ইতিমধ্যে সমগ্র অসমে জানে সংখ্যালঘু ভিত্তিক কেলেংকাৰীৰ বিষয়ে আৰু এই বিষয়ে আৰক্ষী বিভাগৰ ফালৰ পৰাই হওক বা শিক্ষা বিভাগৰ ফালৰ পৰাই হওক কিছু ব্যৱস্থাও গ্ৰহণ কৰিছে কিন্তু সংখ্যালঘু ভিত্তিক কেলেংকাৰীৰ লগত যিসকল জড়িত সেইসকলক বৰ্তমান অৱস্থাত বিভাগে কি তেওঁলোকক শাস্তিমূলক ব্যৱস্থা কৰিছে নাইবা আহি থকা সময়খিনিত কিমান টকাৰ কেলেংকাৰী কৰিছিল কিমান ছাত্ৰ ছাত্ৰীৰ বৃত্তি তেওঁলোকে বিভিন্নজনৰ নামত বিভিন্নজনৰ একাউণ্টত টকা পইচা উলিয়াই লৈছে এই বিষয়ে বিতংকৈ কিন্তু আজিৰ তাৰিখত আমি নাজানো গতিকে আপোনাৰ জৰিয়তে মই প্ৰথমতে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম যে সংখ্যালঘু ভিত্তিক কেলেংকাৰীত কিমান টকাৰ কেলেংকাৰী হৈছে ইয়াৰ লগত জড়িত কোন কোন ইয়াত বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিছে Honorable Minister. অধ্যক্ষ মহোদয় আমাৰ এই সংখ্যালঘু ছাত্ৰবৃত্তি যিখন আঁচনি এই আঁচনিখনৰ ক্ষেত্ৰত যি কেলেংকাৰী সংঘটিত হৈছিল এই গোটেই বিষয়টো CIDক চাব দিয়া হৈছে গতিকে CIDয়ে ইয়াৰ তদন্ত কৰি আছে আৰু তদন্ত কৰি থাকি ইয়াৰ যিখিনি কলেজ বা স্কুল ইয়াত জড়িত আছে এই কলেজ বা স্কুলসমূহত বহু যিসকল জড়িত আছে তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তাৰ কিছুমান গ্ৰেপ্তাৰ কৰা প্ৰিন্সিপাল হেডমাষ্টাৰ তেনেকুৱা ধৰণৰ ব্যক্তিক হাইকোৰ্টত তেওঁলোকে এপিল কৰিছিল তো কেইজনমানৰ হাইকোৰ্টে ষ্টে কৰিছে কিন্তু হ'লেও তেওঁলোকৰ বিৰুদ্ধে যিটো এনকুৱাৰী সেই এনকুৱাৰীটো চলি আছে ধন্যবাদ কুৱেশ্যন নম্বৰ 62 শ্ৰী আব্দুল ৰহিম আহমেদ মাননীয় অধ্যক্ষ ডাঙৰীয়া আব্দুল নালাগে আৰু সাপ্লিমেণ্টাৰী আৰু সব সংখ্যালঘুই হয় না হ'ব এইটোতো আপুনি কুৱেশ্যনাৰ নহয় আপুনি এডমিট কৰিলে মাত্ৰ মই এটা কথা ক'ম আব্দুল মন্ত্ৰী ডাঙৰীয়াৰ পৰা এটা কথা জানিব বিচাৰিম যে যিসকলে কেলেংকাৰীৰ লগত জড়িত সেইসকলে পুলিচ এৰেষ্ট কৰিলে জেলতো গ'ল আকৌ আহি তেওঁলোকে নিজৰ কৰ্মত যোগদান কৰিছে এই বিষয়ে মাননীয় সংখ্যালঘু বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই শিক্ষা বিভাগৰ লগত যোগাযোগ কৰি কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নে আহি থকা সময়ত কৰিব এই বিষয়ে জানিব বিচাৰিম অধ্যক্ষ মহোদয় আমি নিজাববীয়াকৈ কোনো ব্যক্তিক যিসকল ব্যক্তিক ইতিমধ্যে CIDৰ এনকুৱাৰী কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে বা জেললৈকে প্ৰেৰণ কৰিছে আমি আমাৰ বিভাগৰ তৰফৰ পৰা আমি কাকো ৰেজিষ্টাৰ কৰা নাই কিন্তু শিক্ষা বিভাগৰ ৰেজিষ্টাৰ কৰা নাই কিন্তু কিছুমান তাৰে ভিতৰত আমাৰ প্ৰিন্সিপাল বা অন্যান্য কৰ্মচাৰী কিছু সংখ্যক কৰ্মচাৰী হাইকোৰ্টলৈকে গৈছে হাইকোৰ্টত পেটিশ্যন দিছে হাইকোৰ্টে ৰিইনষ্টেট কৰিবলৈ দিছে গতিকে আমি শিক্ষা বিভাগে হওক বা মাইনৰিটি বিভাগৰ ফালৰ পৰা হওক এই সম্পৰ্কত আমি নিজাববীয়াকৈ একো কৰা নাই কিন্তু এইটো হাইকোৰ্টৰ অৰ্ডাৰ মতে যিসকল ৰিইনষ্টেট হৈছে সেইখিনি ৰিইনষ্টেট কৰা হৈছে এজ পাৰ হাইকোৰ্ট অৰ্ডাৰ ধন্যবাদ শ্ৰী আব্দুল ৰহিম আহমেদ 62 কুৱেশ্যন নম্বৰ অধ্যক্ষ ডাঙৰীয়া মন্ত্ৰী ডাঙৰীয়া উত্তৰটো দিছে কিন্তু তথাপিতো মই জানিব খুজিছোঁ যে যোৱা দুটা বিত্তীয় বৰ্ষত কেন্দ্ৰীয় চৰকাৰে মাইনৰিটি এফেয়াৰ্ছ ডিপাৰ্টমেণ্টক 2020-21ত 5,156 কোটি আৰু 22-23ত 16,130 কোটি টকা মঞ্জুৰি দিছে কিন্তু 2017-18ৰ পিছত এতিয়ালৈকে অসমত আমাৰ বৰপেটা জিলাৰ তথ্যটো মই জানো যে কোনো স্কিম এতিয়ালৈকে লোৱা হোৱা নাই বা চেংচন দিয়া নাই আৰু পৰিতাপৰ বিষয় 21ৰ পিছত আমি নিৰ্বাচিত হৈ অহাৰ পিছত প্ৰথমবাৰৰ কাৰণে আমি স্কিমবোৰ জিলাৰ পৰা অসম চৰকাৰলৈ প্ৰেৰণ কৰিছোঁ কিন্তু এতিয়ালৈকেও 17টা জিলাই কোনো ধৰণৰ স্কিম প্ৰপ'জ কৰা নাই যেনেকুৱা যোৰহাট ধেমাজি ডিব্ৰুগড় হাইলাকান্দি কামৰূপ ওদালগুৰি বাক্সা বঙাইগাঁও এনেকুৱা 17টা ডিষ্ট্ৰিক্টে এতিয়ালৈকে স্কিম জমাই দিয়া নাই য'ত যোৱা বছৰ 5,000ৰ ওপৰত এইবাৰ 16,000 কোটিৰ ওপৰত টকা কেন্দ্ৰীয় চৰকাৰে দিছে গতিকে মই মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব খুজিছোঁ যে কিমান দিনৰ ভিতৰত কাৰণ অত্যন্ত হুপা ঢিলা এইটো ডিপাৰ্টমেণ্ট বুলি এতিয়া মানে এইটো প্ৰমাণ হৈ গৈছে কাৰণ গতিকে মই মন্ত্ৰী ডাঙৰীয়াক আপোনাৰ জৰিয়তে জানিব খুজিছোঁ যে কিমান দিনৰ ভিতৰত
এই 17টা ডিষ্ট্ৰিক্টে যে এতিয়ালৈকে স্কিম জমা দিয়া নাই তেওঁলোকে কিমান দিনৰ ভিতৰত স্কিমখিনি জমা দিব আৰু এই স্কিম জমা হোৱাৰ পিছত কিমান দিনৰ ভিতৰত এই স্কিমখিনি চেংচন কৰি Honorable Minister. আমাৰ এই অডিটৰিয়াম নতুন নতুন স্কুল বিল্ডিঙৰ যি আমি প্ৰস্তাৱ দিছোঁ সেইবিলাক মঞ্জুৰি দিব মাননীয় অধ্যক্ষ মহোদয় আচলতে এই প্ৰশ্নটো আছিল স্কলাৰশ্বিপৰ ওপৰত এই প্ৰশ্নটো স্কলাৰশ্বিপৰ ওপৰত আছিল মাইনৰিটি স্কলাৰশ্বিপৰ ওপৰত মই এইটো 2 নম্বৰ প্ৰশ্ন কৰিছোঁ আপুনি চাই লওক 62 question number 62 62 ঠিক আছে 2 নম্বৰ প্ৰশ্ন 2 নম্বৰ প্ৰশ্নৰ ক্ষেত্ৰত মই এইটো কথা কওঁ যে আমাৰ ইতিমধ্যে আমি ডিসি সকলক আৰু আমাৰ মাননীয় সদস্যসকলক মই যেতিয়াই লগ পাইছোঁ বা ইয়াৰ আগৰ বিধানসভাতো মই কৈছোঁ আগৰ বিধানসভাতো যে আমাৰ স্কিমবিলাক জিলাসমূহৰ পৰা আহিব লাগে আৰু জিলা ডেপুটি কমিশনাৰৰ পৰা স্কিমবিলাক আহিব লাগে আৰু আমাৰ মাননীয় বিধায়কসকলে ডেপুটি কমিশনাৰক দিছিল আৰু ডেপুটি কমিশনাৰ কিছু সংখ্যকে দিছে কিছু সংখ্যক জিলাত দিয়া নাই গতিকে ডেপুটি কমিশনাৰক আমি ইতিমধ্যে আমি ভিচিও কৰিছোঁ তেওঁলোকৰ লগত আৰু টেলিফোনিক ডিছকাশ্যনো হৈছে আৰু বিভিন্ন ধৰণে তেওঁলোকক আমি যেতিয়াই লগ পাইছোঁ তেতিয়াই কৈছোঁ কিন্তু বেছিভাগ জিলাৰ পৰা এই স্কিমবিলাক অহা নাই গতিকে অহা নাই কাৰণে আমি স্কিমবিলাক আমি দিব পৰা নাই আৰু সেইকাৰণে আমি এতিয়া জিলাসমূহক আমি কৈছোঁ যে অতি সোনকালে যাতে জিলা উপায়ুক্ত আমাক স্কিমখিনি দিয়ে আৰু জিলা উপায়ুক্ত স্কিমখিনি দিয়াৰ পিছত আমাৰ ইয়াত SLC হ'ব SLC ইতিমধ্যে 2খন হৈ গ'ল কিন্তু আমি আকৌ SLC কৰিব লাগিব বাকী স্কিমখিনিৰ কাৰণে গতিকে SLC হোৱাৰ পিছত আমি সেইখিনি ভাৰত চৰকাৰলৈকে প্ৰেৰণ কৰিম গতিকে সেইটো ব্যৱস্থা বৰ্তমান চলি আছে অধ্যক্ষ ডাঙৰীয়া তো মই এই ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিম যে অকণমান আপোনালোকে তৎপৰত হ'লেহে বাকী জিলাসমূহে স্কিমখিনি সোনকালে দিব কাৰণ 17-18 চনৰ পিছত এতিয়ালৈকে প্ৰত্যেক বছৰে 5,000 16,000 কোটি টকা যদি কেন্দ্ৰীয় চৰকাৰে দিয়েই তাৰপিছত স্কিম ল'ব নোৱাৰাটো এইটো আপোনালোকৰ ব্যৰ্থতা বুলি ক'ব লাগিব মই দ্বিতীয় ছাপ্লিমেণ্টাৰীটো হৈছে ছাৰ যে ইতিমধ্যে জানে যে CBI সংখ্যালঘু যি বৃত্তিৰ কেলেংকাৰীলৈ ইতিমধ্যে কেছ তেওঁলোকে লৈছে ইয়াতে 800 গোটেই ইণ্ডিয়াত 800 ওপৰত 830খন ইনষ্টিটিউট ফেক বুলি দেখুৱাইছে অসমৰো দুৰ্ভাগ্যজনকভাৱে 225টা ফেক ইনষ্টিটিউট দেখুওৱা হৈছে গতিকে ইয়াতে 144 ক্ৰ'ৰ টকাৰ ওপৰত কেলেংকাৰী সংগঠিত হৈছে গতিকে এই ক্ষেত্ৰত মই মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব খুজিছোঁ যে কেৱল ফেক ইনষ্টিটিউট হ'লে আমি ধৰি ল'লোঁ হয় যে এইটো মানে কিছুমান ব্যক্তিয়ে কৰিছে আমাৰ বেংকসমূহে কি ধৰণে একাউণ্ট খুলি দিলে সেই ফেক ইনষ্টিটিউট পৰীক্ষা নকৰাকৈ গতিকে এই ক্ষেত্ৰত আমাৰ কোনবোৰ বিষয়া চৰকাৰী বিষয়া জড়িত আৰু বেংকৰ মেনেজাৰৰ পৰা কৰ্মচাৰীসকল কি ধৰণে জড়িত হৈছে এই কথাটো জল পটপটকৈ ওলাই পৰিছে গতিকে মই অধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে মই মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিব খুজিছোঁ যে আপোনালোকে যাতে কোনো চৰকাৰী বিষয়া বা বেংকৰ মেনেজাৰ কৰ্মচাৰী কোনো পধ্যেই যাতে এই গৰীব দুখীয়া মানুহৰ ধন আত্মসাৎ কৰা বিষয়টোৰ পৰা হাৰি নাযায় তাৰ কাৰণে আপোনালোকে কি ধৰণৰ তৎপৰতাৰে কাম কৰিব সেই কথাখিনি মই অধ্যক্ষ ডাঙৰীয়াৰ পৰা মই আপোনাৰ পৰা জানিব খুজিছোঁ মন্ত্ৰী অধ্যক্ষ মহোদয় আসলতে মই ইতিমধ্যে ক'লোঁ যে CID এই বিষয়টো সম্পূৰ্ণৰূপে এনকুৱাৰী কৰি আছে গতিকে CIDৰ এনকুৱাৰী সম্পূৰ্ণ হোৱাৰ পিছত আসলতে কিমান টকাৰ কেলেংকাৰী হ'ল কিমানজন মানুহে ইয়াত জড়িত আছে গতিকে কেলেংকাৰী মানে সম্পূৰ্ণ ছাৰ CBI হে এনকুৱাৰী কৰিছে CID নহয় আৰু আপোনালোকে মই ভাবো সহযোগ নকৰিলে কেৱল CBIৰ ওপৰত এৰি থ'লেতো কালপ্ৰিট হাৰি যাব বুজি পালোঁ মানে মই CID আমাৰ অসম চৰকাৰে CID এনকুৱাৰী কৰিবলৈ দিয়া হৈছে আৰু CID এনকুৱাৰী কৰিব দিয়াৰ পিছত CID সম্পূৰ্ণৰূপে বিষয়টো ডিটেইলছ তেওঁলোকে এনকুৱাৰী কৰি আছে আৰু তাৰ উপৰিও CBI এই কথাখিনি গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত CBI এই কথাখিনি এনকুৱাৰী কৰি আছে গতিকে এই এনকুৱাৰীবিলাক সম্পূৰ্ণ হোৱাৰ পিছত আপুনি যেটো কৈছে যে কোনো মানুহ হাৰি যাব নোৱাৰে কোনো মানুহ কাৰণ এইবিলাকত যিবিলাক মানুহ এনেকুৱা দুৰ্নীতিত লিপ্ত আছে সেই মানুহ কেতিয়াও হাৰি যাব নোৱাৰে
এই কথাখিনি মই আপোনাক আশ্বস্ত কৰিছোঁ যে আমাৰ CID খুব জোৰদাৰ তেওঁলোকে এনকুৱাৰী কৰি আছে, CBI এনকুৱাৰী কৰি আছে। গতিকে এইটো কোনো চিন্তাৰ কথা নহয় যে ইয়াত জড়িত কোনোবা মানুহ হাৰি যাব পাৰিব, এনেকুৱা কথা নহয়। প্ৰথম এটা ছাপ্লিমেণ্টাৰী আপুনি কৰিছিল, ইয়াতে দুটা ছাপ্লিমেণ্টাৰী কৰিছে আপুনি, যে আমি তৎপৰ হ'লেহে জিলাবিলাকৰ পৰা স্কিমবিলাক আহিব। আমি তৎপৰ হৈয়ে আছোঁ। এতিয়া আপোনালোকৰো এটা কৰ্তব্য আছে মাননীয় সদস্যসকলৰ। আমি বৰপেটাৰ পৰা ইতিমধ্যে প্ৰায় 6 মাহমান আগতে স্কিম পঠাই দিয়া হৈছে, কিন্তু বাকী জিলাৰ পৰা আপোনালোকে মই ভাবোঁ যে অলপ তৎপৰতাৰে সেইখিনি যাতে দিয়ে, আপোনালোকে ডিপাৰ্টমেণ্টৰ পৰা তেনেকুৱা এটা নিৰ্দেশনা যাব লাগে। নিৰ্দেশ আমি অকল নিৰ্দেশেই নহয়, আমি তেওঁলোকৰ লগত VC কৰিছোঁ, তেওঁলোকৰ লগত ব্যক্তিগতভাৱে আমি কথা পাতিছোঁ, আৰু আমাৰ বিভাগে সম্পূৰ্ণৰূপে কথাখিনি পাতি আছে। আৰু মাননীয় 2 বিধায়ক যেনে আমাৰ দুৰ্গা দাস বৰুৱাই মোক বাৰে বাৰে কৈ থাকে, তেওঁৰ এখন কলেজৰ কথা আছে। গতিকে তেনেকৈ যিখিনি কথা কৈ থাকে বাকী মাননীয় সদস্যসকলে, তেওঁলোকৰ লগতো মই কথা পাতি আছোঁ। গতিকে জিলাসমূহত আপোনাসকলেও যেতিয়া বিধায়ক, আপোনালোকে মাননীয় বিধায়ক, আপোনালোকৰ জিলাসমূহত আপোনালোকে ক'ব যাতে সোনকালে স্কিমখিনি আহে, আহিলেহে হ'ব। ছাৰ, মোৰ সমষ্টিত মানে যেতিয়া মাল্টি ছেক্টৰেল ডেভেলপমেণ্ট প্ৰজেক্ট আছিল 12+, তেতিয়া কিছুমান প্ৰজেক্ট লোৱা হৈছিল, যিটো মই এইটো কৈছোঁ কনষ্ট্ৰাকশ্যন অফ ACRA দামথৰা LP স্কুল, খালি চাইনবোৰ্ডটো আছে আৰু একো নাই। তেনেকুৱা মোৰ সমষ্টিত যিমান কাম হৈছে হাফ ডান হৈয়ে আছে। মাজতে মই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগ লাগিলে তেওঁলোকে কৈছে বাকীটো কৰাই দিব। কিছুমান কাম কৰাইছে আৰু 90% কাম এনেই পৰি আছে হাফ ডান হৈ। এইটো আপুনি এটা স্পেচিয়েল এনকুৱাৰী কৰক, একটা ব্যৱস্থা লওক। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ মহোদয়, বহুত ঠাইত তেনেকুৱা হৈছে যে কামবিলাক আপোনাসকলে, আমাৰ মাননীয় বিধায়কসকল, আজিৰ বিধায়ক নহয়, সেই সময়ত যিসকল বিধায়ক আছে তেওঁলোকে এইবিলাক কনষ্ট্ৰাকশ্যন কমিটি কৰি দিছে, আৰু কনষ্ট্ৰাকশ্যন কমিটি কৰি দি তেওঁলোকে কামবিলাক তেনেকৈ আৰম্ভ কৰিছে। কৰি বেছিভাগ স্কুলতে হাফ ডান হৈ আছে, কোনোবা এটা এডিশ্যনেল ক্লাছৰুম হাফ ডান হৈ আছে। অধ্যক্ষ ডাঙৰীয়া, বিধায়কসকলে কনষ্ট্ৰাকশ্যন কমিটি কৰা নাছিল, উপায়ুক্তই টেণ্ডাৰ পাতি দিছিল। এই কথাটো মন্ত্ৰী ডাঙৰীয়া, এইটো আমাৰ বিলাক এই কথাটো মন্ত্ৰী মহোদয় ক'ব। এইটো ক্লিয়াৰ কৰি দিব লাগে। অধ্যক্ষ ডাঙৰীয়া, এটা কনষ্ট্ৰাকশ্যন কমিটিৰ নাম প্লিজ, এটা কনষ্ট্ৰাকশ্যন কমিটিৰ নাম কওক। কনষ্ট্ৰাকশ্যন কমিটি যিখিনি সৰু সৰু আঁচনি তাত কনষ্ট্ৰাকশ্যন কমিটি কৰা হৈছিল, আৰু আমাক যিখিনি বিভাগে জনাইছে, যদি ক'ৰবাত হোৱা নাই আৰু হোৱা নাই ছাৰ, হোৱা নাই। আপোনাৰ ওচৰত যদি তথ্য নাই, আপোনাৰ ওচৰত যদি তথ্য নাই, এনেই কথাবিলাক কিয় কৈ আছে আমাক? ঠিক আছে, উত্তৰ দি আছে, মই উত্তৰটো দি আছোঁ। উত্তৰ দি আছে। মন্ত্ৰীৰ উত্তৰটো একেবাৰে সংগত নহয়। উত্তৰটো দিবলৈ দিয়ক। বেয়া উত্তৰ দিছে, তেখেতে ছাবজেক্টটোৱে নাজানে। অখিল গগৈ ডাঙৰীয়া, প্লিজ। এতিয়া আমাৰ উত্তৰটো আমি ভাল পোৱা নাই। প্লিজ, মানে কি এটা সেন্টেন্স পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ থাকোঁতে ঠিক আছিল। প্লিজ, প্লিজ, নিয়মত গৈছে, হাউস মেটৰ পৰা কৰা হৈছে, কল কৰিছে, নিয়মত কৰা ঠিক হৈছে। আছিল, আজিকালি প্লিজ, তেনেকুৱা ক'ব নালাগে। যিবিলাক দায়হাৰা উত্তৰবিলাক নিদিব। প্লিজ, তেখেতে উত্তৰ দি আছে। অধ্যক্ষ মহোদয়, মই যিখিনি জানো যে কিছুমান ঠাইত মানে কনষ্ট্ৰাকশ্যন কমিটিয়ে কৰিছে, কিছুমান ঠাইত ডাইৰেক্টলি তেওঁলোকে DCৰ আণ্ডাৰত কিছুমান কাম হৈছে। কাৰণ আমাৰতো জিলাত মানে আমাৰ আপোনালোকৰ এই কথাখিনি জনা উচিত যে জিলাততো কোনো মাইনৰিটি বিভাগৰ এনেকৈ MSDBততো কোনো আঁচনি জিলাততো নাই। গতিকে সেইটো আপোনালোকে জানে, আমাৰ ডিষ্ট্ৰিক্ট লেভেল অফিচটো নাই ক'তো। গতিকে এইটো ডিষ্ট্ৰিক্ট লেভেল কমিটিত এখন হয়, আৰু সেই কমিটিখনত আমাৰ অনাৰেবল মেম্বাৰসকলো MLA হয়। গতিকে এতিয়া কথাটো হৈছে এই স্কিমবিলাক যে ইনকমপ্লিট হৈছে এই কমিটিবিলাকে, আমি কৈছোঁ যে এই স্কিমবিলাক সম্পূৰ্ণ হ'ব লাগে, আৰু সম্পূৰ্ণ নহ'লে এই স্কিমবিলাকৰ পৰা পইচা মানে ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিব পৰা নাযাব। আৰু যদি ইউটিলাইজেশ্যন চাৰ্টিফিকেট আমি দিব নোৱাৰোঁ, তেতিয়াহ'লে ভাৰত চৰকাৰে এইটোত পইচা নিদিব। আৰু এক মিনিট হওক। তাৰপিছত আমাৰ অন্য কথাটো হৈছে কি যে আমাৰ কিছুমান স্কুল, যেনে আমাৰ মাইনৰিটি মডেল যিবিলাক স্কুল হৈছে, সেই স্কুল আমাৰ 21খন স্কুল চলি আছে। তো প্ৰায় 30 কোটিতকৈ বেছি পইচা একোখন স্কুলত আছে, আৰু সেই
সেই স্কুলসমূহত এতিয়া আমাৰ বেছিভাগ স্কুলতে যেনে হাইলাকান্দিৰ যিখন স্কুল সেইখন স্কুল আৰু তাৰ উপৰিও তেনেকৈ আমাৰ চিৰাঙত যিখন স্কুল আছে আমাৰ মাননীয় বিধায়ক আছে গতিকে এই স্কুলবিলাকৰ কামবিলাক অতি লেহেমীয়া হৈছে সেইবিলাক কণ্ট্ৰেক্টৰক দিয়া হৈছে গতিকে সেই কামবিলাক লেহেমীয়া হৈছে মাত্ৰ দুখন স্কুলৰ কাম ভাল হৈছে বৰক্ষেত্ৰী সমষ্টিৰ এখন স্কুলৰ কাম ভাল হৈছে বিলাচীপাৰা স্কুলখনৰ কাম ভাল হৈছে সেইকেইখন প্ৰায় কমপ্লিট হৈছে গতিকে বাকী স্কুলবিলাকৰ কাম অতি লেহেমীয়া হৈছে গতিকে আৰু কলেজৰ কামো অলপ লেহেমীয়া হৈছে গতিকে আমাৰ সিদিনা বসন্ত দাস আৰু আমাৰ দলগাঁও সমষ্টিৰ বিধায়কো আছিল আমি তাতে কলেজ এখনৰ আধাৰশিলা স্থাপন কৰিলোঁ কিন্তু সেই কলেজৰ কামো লেহেমীয়া হৈছে অলপ গতিকে আমি কণ্ট্ৰেক্টৰসমূহকো কৈছোঁ ধন্যবাদ কুৱেশ্যন নম্বৰ 63 কুৱেশ্যন নম্বৰ 63 জাকিৰ হুছেইন লস্কৰ শ্ৰী জাকিৰ হুছেইন লস্কৰ 6 বছৰ ধৰি আঁচনি অনাৰেবল মিনিষ্টাৰ হ'ব সম্পূৰ্ণ হোৱা নাই হ'ব ৰাজ্য চৰকাৰে যি হ'ব আপোনালোকে কথা পাতি লওক জনাই দিয়ক কুৱেশ্যন নম্বৰ 63 দেওয়ার কারণে স্যার একটু আটক আছে অনারেবল মিনিস্টার 100% হইছে কুৱেশ্যন নম্বৰ 63 ইউসি দেওয়ার না কারণে একটু আটক আছে অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা আছে সাপ্লিমেন্টারি অধ্যক্ষ মহোদয় ডিস্ট্রিক্ট আয়ুক্ত জিলা আয়ুক্ত এইটো চেয়াৰমেন কমিটিৰ আৰু এই কমিটিখনৰ মেম্বাৰ আমি 3 বিধায়ক আছোঁ তেখেতৰ লগত কথা পাতিলোঁ ফাণ্ড নাই এই পইচাটো নাই ইয়াত উত্তৰটো আগতে আমি কুৱেশ্যন কৰিছিলোঁ যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মই লগ ধৰি এই বিষয়ে আলোচনা কৰিছোঁ আমাৰ এটা অনুৰোধ মাননীয় মন্ত্ৰী মহোদয়ক যে মুখ্যমন্ত্ৰীৰ লগত কথা পাতি সোনকালে এই সমস্যাটো সমাধান কৰি দিব লাগে ইয়াত এনেকুৱা অৱস্থা হৈছে যে এটা জৰাজীৰ্ণ অৱস্থা হৈ আছে হাফ ডান অৱস্থাত ৰহি আছে এইটোৰ কাৰণে খুব বেছি প্ৰব্লেম হৈ আছে আৰু এটা অনুৰোধ তাৰ লগত আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে যোৱাবাৰ এই আপোনাৰ ইয়াত গুৱাহাটী হজ ভৱন নাই তাত মানে এইটো কি নাম আছিল হজ ভৱনৰ পৰা ইয়াত হজ ভৱন নাই এইটোৰ কাৰণে হজযাত্ৰীসকলৰ ইমান অসুবিধা হয় তেখেতে নিজে গৈ দেখি আহিছে সেইটোৰ কাৰণে কিবা ষ্টেপ ল'ব নি অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় আমাৰ জিলা উপায়ুক্ত আয়ুক্ত জনোৱা হাইলাকান্দি জিলাৰ লোক নিৰ্মাণ বিভাগক মানে PWD বিভাগক এই সম্পৰ্কত তাৰে যিজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ আছে তেখেতক এই সম্পৰ্কত এই হজ ভৱনৰ চাৰিসীমা আৰু তাৰ চাৰিসীমাৰ মানে দেৱাল আৰু তাৰ উপৰিও মাটি ভৰোৱা কাম আচবাব আদিৰ কাৰণে তেওঁলোকক এক্সিকিউটিভ ইঞ্জিনিয়াৰক জিলা আয়ুক্তই কথাখিনি কৈছে গতিকে আয়ুক্তই যিখিনি কথা কৈছে কামখিনি সম্পূৰ্ণ হ'লে আমি ভৱনটো জিলা আয়ুক্তই এইখিনি ব্যৱস্থা গ্ৰহণ কৰিছে ধন্যবাদ আৰু আছে আমি জিলা আয়ুক্তৰ লগত কথা পাতিছোঁ এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ লগত কথা পাতিছোঁ এইবিলাকে এটা কথা কৈ আছে যে ফাণ্ড নাই ফাণ্ডৰ কাৰণে কামটো কৰিব পৰা নাই সেইটো কাৰণে আপোনাক অনুৰোধ কৰিছোঁ আমি যোৱাকালি মুখ্যমন্ত্ৰী মহোদয়ক লগ ধৰিছোঁ তেখেতক অনুৰোধ কৰিছোঁ আপুনি যদি অলপ ষ্টেপ লয় এইটোত আমি ভাবোঁ এই প্ৰব্লেমটো ছল্ভ হ'ব আৰু গুৱাহাটীৰ কাৰণে মুছাফিৰখানা আপুনি নিজে গৈছে মুছাফিৰখানাত গৈ আপুনি দেখিছে কি অৱস্থায় হজযাত্ৰীসকলে থাকে গুৱাহাটীৰ কাৰণে ইয়াত কিবা আপোনাৰ কোনো প্লেন আছে নি বা কৰা যায় নেকি অনাৰেবল মিনিষ্টাৰ গুৱাহাটী আমাৰ হাজি মুছাফিৰখানা যিটো আছে তাৰ কাৰণে এক্সিষ্টিং কোনো প্লেন নাই কিন্তু হাজি মুছাফিৰখানাৰ মানে আমাৰ হজ কমিটিৰ পৰা আমাৰ চেয়াৰমেন নিকিবুৰ জামানে এটা কথা কৈ আছে যে আদাবাৰীত এটা হজ ভৱনৰ কাৰণে মাটি দিয়া আছে বুলি কৈছে আগতে তো তাৰে সেই কথাটো আচলতে হজ কমিটিৰ চেয়াৰমেন নিকিবুৰ জামান ডাঙৰীয়াই মোক কথাখিনি ৰিকুৱেষ্ট কৰিছে গতিকে সেই ক্ষেত্ৰত আমি পুঁজি সাপেক্ষেহে সকলো ব্যৱস্থা কৰা যাব আৰু তাৰ উপৰি আমাৰ কথাটো হৈছে কি যে আমাৰ পইচা এভেইলেবল আছে পইচা কমতি নাই কিন্তু আমাৰ ইউচিবিলাক দিব নোৱাৰাৰ কাৰণে আচলতে আমি পইচা পোৱা নাই ইউচিবিলাক আমাৰ বহুত বেছিভাগ জিলাৰ পৰা ইউচি অহা নাই আৰু ইউচি দিব পৰা নাই আমি
কাৰণ কামবিলাক সাৱধান কৰি থৈছে গতিকে সেইকাৰণে মাননীয় সদস্যসকলক মই এটা কথা অনুৰোধ কৰিম যে নিজৰ নিজৰ সমষ্টিত যিখিনি কাম সাৱধান হৈ আছে গতিকে সাৱধান হৈ থকা কামখিনি আপোনালোকে যদি তদাৰক কৰে কাৰণ আমাৰ মাইনৰিটি বিভাগৰ মানে আমাৰ জিলাৰ অফিচ নাই ক'তো যে আমি জিলাৰ আমি তদাৰক কৰিব দিব পাৰিম গতিকে আমাৰ মাননীয় বিধায়কসকলে যদি আপোনাসকলে যদি এইখিনি অলপ তদাৰক কৰে তেতিয়া ভাল হ'ব নিশ্চয় আৰু এইবাৰ আমি সেইকাৰণে ডিচিসকলক কৈছোঁ যে স্কিমবিলাক আগৰ দৰে দিব নালাগে এটা ক্লাছৰুম এটা এডিশ্যনেল ক্লাছৰুম এইবিলাক দিব নালাগে দিলে হয় স্কুলখনে দিয়ক 2 কোটি 3 কোটি যি লাগে ইউচিটোৰ দায়িত্বটো কাৰ ইউচিটোৰ দায়িত্বটো কাৰ ইছ্যু দিয়া দায়িত্ব গভৰ্ণমেণ্টৰ তেনেহ'লে এইটো মানে প্ৰায় আমি 5 বছৰ ধৰি শুনা পাইছোঁ যে ইউচি দিব পৰা নাই ইউচি দিব পৰা নাই এইটো অৰ্থটো কি হয় ধৰিব পৰা নাই ৰ'ব মন্ত্ৰী কৈ আছে ইউচি দিয়া দায়িত্বটো গভৰ্ণমেণ্টৰ আৰু গভৰ্ণমেণ্টে ইছ্যু মানে ইউচিখিনি ডিচিয়ে কাম কৰা গোটেই চাৰ্টিফিকেট যেতিয়া দিব তেতিয়া হ'ব গতিকে এতিয়া আমাৰ চৰকাৰৰ দিনত এতিয়ালৈকে আমি নতুন স্কিম আমি এতিয়া এই প্ৰেজেণ্ট চৰকাৰখনে আমি নতুন স্কিম দিয়া নাই কিন্তু ইউচি দিয়া দায়িত্ব জিলাৰ ডিচিসকল মানে জিলা আয়ুক্তসকলৰ আৰু এই ইউচি দিয়া নাই কেতিয়াৰ পৰা 2008 চনৰ পৰা 2008 চনত বিজেপি চৰকাৰ নাছিল গতিকে 2008 চনৰ পৰা যেতিয়া ইউচি দিয়া নাই এইবিলাক কি কথা আৰু স্কুলৰ পৰাতো আছিলে স্কুলৰ পৰা কিয় দিব পৰা নাই আমি আগত দিব পৰা নাই সেইটো কাৰণে আমি আছো তাতে আৰু অনাৰেবল মিনিষ্টাৰ ৰিপ্লাইটো দি আছে হ'ব প্লিজ আমি আগত কম ঠিক আছে স্কুলৰ পৰা আপোনালোকে আছিলে 16 17 18 19 20 21 22 প্লিজ তে উত্তৰটো দি আছে 8 বছৰ কিয় নোৱাৰিলে আপোনালোকে 8 বছৰ কিয় নোৱাৰিলে আমি আগৰ পৰা দিব পৰা নাই 16 17 কুৱেশ্যন নম্বৰ 64 হৈছে আৰু 8 বছৰ ইউচি দিব পৰা নাই নেকি এটা কথা ক'ব কি আৰু আছে যাকে ইউচি দিয়াটো আমাৰ কাম কিন্তু আপোনালোকে পটকে ইমান তেখেতে ইউচি দিব পৰা নাই বুলি কৈছে সদনত ইউচি দিয়াটো হ'ব আমাৰ কাম আপোনালোকে তেখেতে ৰিপ্লাই দিলে এটা কুৱেশ্যন নম্বৰ 64 অজয় কুমাৰ ৰায় অনাৰেবল মিনিষ্টাৰ প্লিজ তেখেতে ৰিপ্লাই দিলে নাই ৰিপ্লাই আপোনালোকে ছেটিছফাইড হোৱা নাই বাট ৰিপ্লাইটো দিছেতো তেখেতে উত্তৰ হয় যিকোনো তেওঁ উত্তৰ দিলে তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব নে নাই তেখেতে ল'ম বুলি কৈছে অধ্যক্ষ মহোদয় আমি প্লিজ অধ্যক্ষ মহোদয় আমি সকলো ডিচিকে এই কথাটো ইউচি দিয়াৰ কথাটো আমি কৈছোঁ সকলো ডিচি এবাৰ দুবাৰ নহয় বহুতবাৰ কৈছোঁ আমি ডিচি সকলো ডিচিকে কৈছোঁ যে ইউচি মানে আপোনালোকক গুৰুত্ব দিয়া নাই ডিচিৰ ওপৰত ব্যৱস্থা লওক অনাৰেবল মিনিষ্টাৰ তেখেতসকলে কৈছে যে ব্যৱস্থাটো লওক ইউচিৰ কাৰণে আপুনি এইটো কথা কৈ দিলে অধ্যক্ষ মহোদয় যে ইউচি দিয়াৰ কাৰণে আমাৰ সকলো ডিচিকে আমি কৈছোঁ আৰু কামখিনি যিহেতু কামখিনি নাই প্লিজ ক'বলৈ দিয়ক মাজতে মাত নিদিব প্লিজ আপোনালোকে কথা মই একো কোৱা নাই মইতো বহিয়ে দিছোঁ গতিকে আপোনালোকে যদি ভাবে যে আপোনালোকে চব কথা আপোনালোকে জানে আৰু গভৰ্ণমেণ্টতকৈও কথাখিনি বেছি জানে এইবিলাক কথা সেইটো নহয় অলপ সদনৰ যিখিনি নিয়ম নীতি এইখিনি মানিব বিভাগৰ বিষয়ে একো নাজানে প্লিজ শেষ কৰিবলৈ দিয়ক মন্ত্ৰী ডাঙৰীয়াক কৈ আছে শেষ কৰিবলৈ দিয়কচোন শেষ কৰিবলৈ দিয়ক না উত্তৰটো অধ্যক্ষ ডাঙৰীয়া মই এটা কথা মন্ত্ৰী ডাঙৰীয়া উত্তৰ প্লিজ উত্তৰটো দিবলৈ দিয়ক ন উত্তৰটো শেষ কৰিবলৈ দিয়ক অধ্যক্ষ ডাঙৰীয়া আমাৰ কথাটো হৈছে কি যে আমি ডিচিসকলক মই প্ৰথমতে এটা কথা কৈছোঁ যে মাইনৰিটি বিভাগটোৰ কোনো জিলা অফিচ নাই আপোনালোকে যে কৈছে একশ্যন লওক একশ্যন আমি যদি জিলা অফিচত তাতে যদি আমাৰ জিলা অফিচাৰ থাকিলে তেওঁ যদি নকৰিলে আমি একশ্যন ল'লোহেঁতেন এতিয়া যিহেতুকে বহুত ঠাইত একচেপ্ট মানে আমাৰ যিবিলাক এই সদভ্ৰমণা ভৱন ডাঙৰ যিটো সদভ্ৰমণা মণ্ডপ
আৰু এই কামখিনিৰ কাৰণে উপায়ুক্তসকলক দায়িত্ব দিছে গতিকে আৰু কি বিভাগ লাগে ছাৰ প্লিজ উপায়ুক্তসকলক শেষ কৰিবলৈ দিয়কচোন এলপি সুধি আছে তেখেতে শেষ কৰিলে আপুনি উপায়ুক্তসকলক দায়িত্ব দিয়া আছে সেইটোৱে কৈছোঁ ঠিক আছে থেংক ইউ উপায়ুক্তসকলক আমি দায়িত্ব দিছোঁ আৰু উপায়ুক্তসমূহক দায়িত্ব দিয়াৰ পিছত মন্ত্ৰীৰ উত্তৰটো ভাল হোৱা নাই তেওঁলোকে বহক না অলপ বহকচোন তেওঁলোকে পাৰ্চু কৰি অলপ শেষ কৰিবলৈ দিয়ক না বহকচোন কুৱেশ্যনটো মোৰ আছে বহকচোন আগতে মোৰ সমস্যাটো সমাধান হ'ব লাগে তাৰ পিছত বহক না বহক আৰু নাই সেইটো আছে আমাৰ অন্য কথা নাই আমাৰ কি হ'ল আমাৰ জিলা ভিত্তিত এখন ডিষ্ট্ৰিক্ট লেভেল আমাৰ কমিটি থাকে সেই কমিটিখনত আমাৰ মাননীয় বিধায়কসকল মেম্বাৰ সেই কমিটিখনত গতিকে মাননীয় বিধায়কসকল যিহেতুকে সেই কমিটিখনৰ মেম্বাৰ গতিকে আপোনালোকেও সেই কমিটিৰ সদস্য হিচাপে আপোনালোকৰ এটা দায়িত্ব আছে যে নিজৰ নিজৰ সমষ্টিৰ কামখিনি যাতে কমপ্লিট হয় সেই ব্যৱস্থা পূৰা দায়িত্ব আপোনালোকৰো আছে গতিকে সেই কথাখিনি আপোনালোকে চাব লাগে থেংক ইউ অনাবয় এলপি ইমান দিনৰ পিছত অনাবয় এলপি কিবা ছাৰ লিডাৰ অফ অপজিশ্যন কিবা ক'ব খুজিছে এলপি ক'ব খুজিছে এলপি ক'ব খুজি আছে এটা কথা আৰে বহক না এলপিয়ে কিবা কৰিব খুজিছে মাননীয় অধ্যক্ষ মহোদয় বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ কেন্দ্ৰীয় চৰকাৰৰ যথেষ্ট পুঁজি আহিছে আমি ব্যয় কৰিব পৰা নাই বুলি মন্ত্ৰী মহোদয়ে উল্লেখ কৰিছে সেয়ে যিখিনি আঁচনিৰ এটা ভাল ৰিভিউ কৰি কিছুমান আঁচনি প্ৰয়োজন সাপেক্ষে ফৰক্ল'জ কৰিব লাগে যাতে নতুন আঁচনিখিনিত বাধা নাহে আৰু বহুত বিভাগ আছে তাতে আমাৰ বিষয়া আছে কিন্তু ফাণ্ড এলটমেণ্ট নহয় এই বিভাগটোলৈ চৰকাৰে বহুত পুঁজি যোগান ধৰিছে সেই গতিকে অন্য বিভাগৰ পৰা অথবা নতুন নিযুক্তি দি বিভাগটোত কিছু নিয়োগৰ ব্যৱস্থা কৰি কামখিনি সোনকালে কৰাৰ ব্যৱস্থা কৰিলে সকলোৱে উপকাৰ হ'ব ছাৰ ৰাজ্যৰ এইটোৱে পৰামৰ্শ মন্ত্ৰী মহোদয়ক আপোনাৰ যোগেদি গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ অনাৰেবল মিনিষ্টাৰ আমাৰ এলপিয়ে যিটো কথা কৈছে তো সেইমতে আমি পাৰ্চু কৰি থকাৰ ফলত কিছু ইউচি আহিছে কিছুমান ঠাইত আৰু ইউচি কিছুমান ঠাইত যেতিয়া আহিছে যোৰ ইউচি আহিছে আমি তাতে তেওঁলোকক যিখিনি ৰিমেইনিং পইচা আছে হ'ব আপুনি ৰিভিউ কৰিলে হ'ল তেখেতে ৰিভিউ কৰাটো বিচাৰিছে আৰু ৰিভিউটো আমি সদায় কৰি আছোঁ ৰিভিউ আজিও আমি সদায় আৰু কৰিব আপুনি এলপি ডাঙৰীয়াই বিচাৰিছে কি ৰিভিউ কৰক আমাৰ এটা হ'ব হৈছে আৰু এটা অনুৰোধ প্ৰশ্ন এটাই এতিয়া গোটেইটো এইটো বিভাগত ৰিভিউ কৰি ইউচি সংকালি দি আঁচনিটো হ'ব লাগে ঠিক আছে কুৱেশ্যন নম্বৰ 64 হ'ব প্লিজ হৈছে আৰু এইটো যিমানে কথা নাপাতক এইখিনিয়ে তেখেতে ৰিভিউ কৰিব আপুনি নিজে দেখিছে মুছাফিৰখানাৰ অৱস্থা তাৰ কাৰণে গুৱাহাটী এটা কৰিব পৰা যায় এইটো আপুনি মুখ্যমন্ত্ৰী মহোদয়ৰ লগত কথা পাতি এটা কাম কৰি দিয়ক ঠিক আছে অনাৰেবল মিনিষ্টাৰে কৰিব শ্ৰী অজয় কুমাৰ ৰায় কুৱেশ্যন নম্বৰ 64 এটা কথা প্লিজ হৈছে না একে কথা কাৰণত কৈ আছে হ'ব প্লিজ আৰে যোনে তোনে কৈ থাকিলে আৰু কি হ'ব এইটো ডিবেট নহয় ডিছকাশ্যন নহয় হৈছে আপুনি আৰু কিয় বহিছে আৰে আপুনি বহক না আপুনি আৰু কিয় অজয় ৰায় অনাৰেবল মিনিষ্টাৰ এডুকেশ্যন হৈছে প্লিজ চিট ডাউন হৈছে মন্ত্ৰী ডাঙৰীয়াই দায়িত্ব লৈছে ঠিক আছে হ'ব অনাৰেবল মিনিষ্টাৰ আপুনি আপোনাৰ চেম্বাৰত মাতি লৈ যায় তেখেতসকলক বুজাই দিয়ক ঠিক আছে অজয় ৰায় অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় অজয় ৰায় হ'ব হৈছে অনাৰেবল মিনিষ্টাৰ হৈছে আৰু না আপুনি তেখেতসকলক লৈ যাই ফালে কিবা কৰক হ'ব না সদনত মানে সময় নষ্ট হৈ আছে অজয় ৰায় ডাঙৰীয়া হ'ব হৈছে প্লিজ অনাৰেবল মিনিষ্টাৰ আৰু অধ্যক্ষ ডাঙৰীয়া এটা কথা মই ক্লিয়াৰলি কওঁ হৈছে অনাৰেবল মিনিষ্টাৰ কুৱেশ্যন আৱাৰত ডিবেট নহয় কৈছে যে আমাৰ বক্তৃতা কুৱেশ্যন আৱাৰত ডিবেট কৰিব নালাগে বহুতৰে কুৱেশ্যন আছে আপোনাৰ চাৰ্টিফিকেট কুৱেশ্যন আৱাৰত ডিবেট কৰিব নালাগে অনাৰেবল অজয় কুমাৰ ৰায় হ'ব প্লিজ সদনত তেনেকুৱা কৰিব নালাগে অনাৰেবল এডুকেশ্যন মিনিষ্টাৰ প্লিজ সাপ্লিমেন্টারি প্লিজ সাপ্লিমেন্টারি করো
প্লিজ মন্ত্ৰী পদত্যাগ কৰক মাইক মাইক কি হ'ল মন্ত্ৰী পদত্যাগ কৰক হ'ব সাপ্লিমেন্টারি দুৰ্ভাগ্যজনক কাণত লৈ ফালে কৰা কাণ অনাৰেবল মিনিষ্টাৰ আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছো কথা নেকি এটা অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে অধ্যক্ষ মহোদয় মই উত্তৰ পাইছো যদিও অধ্যক্ষ মহোদয় কংগ্ৰেছ ওলাই গৈছে আমাৰ হাইলাকান্দিৰ কামটো কৰি দিব আপুনি হ'ব বিজনী সমষ্টি শৈক্ষিকভাৱে একেবাৰে পিছপৰা সমষ্টি তেনে ক্ষেত্ৰত মই দেখিছোঁ যে মোৰ সমষ্টিত প্ৰায় 72 স্কুল আছে য'ত আমি ছিংগল টিচাৰে স্কুল চলাই আছে তেনে ক্ষেত্ৰত LP স্কুলবোৰ যেতিয়া ছিংগল টিচাৰে চলায় ৰেচিঅ' হিচাপে ছাত্ৰ আৰু শিক্ষকৰ যিটো ৰেচিঅ' সেই ৰেচিঅ' হিচাপে একেবাৰেই নিমিলে তেনে ক্ষেত্ৰত যদি আমি LP স্কুলৰ পৰা ছাত্ৰজনক সঠিক শিক্ষা দিব নোৱাৰোঁ তেতিয়া গৈ পেলাই ভৱিষ্যত তেওঁলোকে ভাল শিক্ষাটো নাপায় যেহেতু আমি সকলোৱে জানো যে আজিৰ ছাত্ৰ বা আজিৰ শিশু কাইলৈ সমাজ বা দেশৰ ভৱিষ্যত তেনে ক্ষেত্ৰত আমি অলপ চিন্তা কৰিবলগীয়া হৈছে যে এটা স্কুলত যদি ছিংগল টিচাৰ থাকে তেওঁলোকে ইমানবোৰ ছাবজেক্ট কেনেকৈ শিকাব পাৰে বা তেনেকৈ শিকালে সেইজন ছাত্ৰ ভাল ৰিজাল্ট কেনেকৈ পাব পাৰে তেনে ক্ষেত্ৰত আমি দেখিছোঁ গৈ পৰীক্ষা যেতিয়া হয় তেতিয়া আমাৰ ভাল ৰিজাল্ট নহয় বা উচ্চ মাধ্যমিক পৰীক্ষা যেতিয়া হয় তেতিয়া আমাৰ ৰিজাল্টটো ভাল নহয় তেনে ক্ষেত্ৰত আমি যেহেতু এতিয়া আমাৰ প্ৰতিযোগিতাৰ যুগ সকলোৱে ভাল নম্বৰ পাব বিচাৰে আৰু ভাল নম্বৰ যেতিয়ালৈকে নাপায় তেতিয়ালৈকে সেই ছাত্ৰ কোনো প্ৰতিযোগিতাত বহিব নোৱাৰে তেনে ক্ষেত্ৰত যদি আমি একেবাৰে LP স্কুলৰ পৰা যদি সঠিক শিক্ষাটো তেওঁলোকক দিব নোৱাৰোঁ তেতিয়াহ'লে হয়তো সেই ছাত্ৰ বা ভৱিষ্যত এন্ধাৰ হৈ যাব কুৱেশ্যন প্লিজ মোৰ কুৱেশ্যনটো এইটোৱে যে আচলতে এটা স্কুলত যদি এজন শিক্ষকে শিক্ষাদান কৰে তেতিয়াহ'লে কেতিয়াও সেই ছাত্ৰ বা সেই স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে সঠিক শিক্ষা নাপাব বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ আৰু এই যে এইটোৰ কাৰণে আপুনি আহিছে মন্ত্ৰী ডাঙৰীয়া কুৱেশ্যন কৰক কথাটো বহু দিনৰ পৰা যেহেতু চলি আছে কিন্তু আজিলৈকে সমাধান হোৱা নাই কেতিয়ালৈকে এই সমাধান হ'ব মই সেইটোৱে মন্ত্ৰী ডাঙৰীয়াৰ পৰা শুনিব বিচাৰিছোঁ আৰু লগতে আৰু এটা আৰু পিছত কৰিব যে শিক্ষকসকল সেকেন্ড সাপ্লিমেন্টারি কৰিব একেলগে সব কুৱেশ্যন কৰিলে কৰিছোঁ যে বিভিন্ন সময়ত দেখিছোঁ শিক্ষকসকলক বিভিন্ন কামত নিয়োজিত কৰা হয় যেতিয়া এটা স্কুলত এজনে শিক্ষক থাকে তেতিয়া যেনেকৈ আমি NRCৰ সময়ত পাইছিলোঁ যে শিক্ষকবিলাক NRCৰ কামত হ'ব কুৱেশ্যনটো কৰিলে ন টিচাৰ যথেষ্ট নহয় অনাৰেবল মিনিষ্টাৰ হ'ব প্লিজ অনাৰেবল মেম্বাৰ কুৱেশ্যনটো চিধা হ'ব লাগে দিয়া অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় প্ৰাথমিক শিক্ষা বৰ্তমান সম্পূৰ্ণৰূপে 6ষ্ঠ অনুসূচীভুক্ত BTC প্ৰশাসনৰ অধীনত তৎসত্ত্বেও আমি শিক্ষা বিভাগে এটা সময় পাৰ কৰিলোঁ য'ত জিৰ' টিচাৰ বুলি ইয়াৰ আগৰ বিধানসভাৰ অধিৱেশনতে বিভিন্ন মাননীয় সদস্যই প্ৰশ্ন উত্থাপন কৰিছিল কিন্তু আজি মই ক'ব পাৰোঁ যে আজি জিৰ' টিচাৰ বুলি কোনো বিদ্যালয় আমাৰ অসমত নাই সকলোতে শিক্ষক প্ৰদান কৰা হ'ল কিছু সংখ্যক শিক্ষক আছে য'ত এজন শিক্ষক আছে আমি শিক্ষক বদলীকৰণ প্ৰক্ৰিয়া এটা অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে আবেদন কৰা আৰু শিক্ষকসকলৰ বদলীকৰণৰ কাম কৰি আছিলোঁ আৰু আগষ্ট মাহটোত আমি এই কাম প্ৰথম পৰ্যায় সম্পূৰ্ণ কৰিছোঁ 12,000 শিক্ষকৰ বদলীকৰণ হৈছে আৰু বদলীকৃত শিক্ষকসকলক হয় ৰিপ্লেচমেণ্ট হিচাপে নহয় তেওঁলোকক শিক্ষকৰ নাটনি থকা বিদ্যালয়ত দিয়া হৈছে এতিয়া আমি শিক্ষক বদলীকৰণৰ প্ৰক্ৰিয়াটো স্থগিত ৰাখি আমি ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াটো আৰম্ভ কৰিলোঁ আৰু তাৰো প্ৰথমখন তালিকাত আমি অনুমোদন জনালোঁ বিভিন্ন জিলাৰ পৰা যিবিলাক ৰেচনেলাইজেশ্যন মানে য'ত অধিক সংখ্যক শিক্ষক আছে তাৰে পৰা শিক্ষক বদলি কৰি জিলাখনৰ ভিতৰতে
কম শিক্ষক থকা বিদ্যালয়ত শিক্ষক প্ৰদান কৰা আৰু এই ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়াটো দুৰ্গা পূজাৰ এসপ্তাহ আগলৈকে এই প্ৰক্ৰিয়াটো চলিব আৰু এই প্ৰক্ৰিয়াৰ ভিতৰত আমি জিলাখনৰ ভিতৰতে শিক্ষকৰ বদলা বদলি কৰি এনেকুৱা এজনীয়া শিক্ষকৰ সমস্যা সমাধানৰ কাৰণে জিলাৰ পৰা অহা প্ৰস্তাৱখিনিত আমি অনুমোদন জনাম এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব আৰু এইটো প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ লগে লগে আমি আকৌ শিক্ষক বদলীকৰণৰ যিটো প্ৰক্ৰিয়া আছে দুৰ্গা পূজাৰ আগে আগে আমি তাৰো বদলীকৰণৰ আদেশবিলাক উলিয়াম আৰু ইয়াৰ দ্বাৰা প্ৰণালীবদ্ধভাৱে আমাৰ বিদ্যালয়ত যি শিক্ষকৰ নাটনি আছে এই নাটনি দূৰ হ'ব নতুন শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো যেহেতু বিটিসি প্ৰশাসনে শিক্ষকৰ নিযুক্তি কৰে 6 শিডিউল এৰিয়াত মানে অটোনমাস কাউন্সিলেই কৰে এতেকে তাত বিশেষ টেট পতাৰ যি আবেদন আছিল অসম চৰকাৰে ইতিমধ্যে বিশেষ টেট সম্পূৰ্ণ কৰিছে গতিকে 6 শিডিউল প্ৰশাসনে শিক্ষক বাছনি কৰা নিযুক্তি দিয়াৰ ক্ষেত্ৰত তেতিয়া কোনো অসুবিধাৰ সৃষ্টি নহব যিসমূহ প্ৰপ'জেল আহিছে আমি অনুমোদন জনাইছো গতিকে অধিক সংখ্যক শিক্ষক তেওঁলোকও নিযুক্তি দিব পাৰিব আৰু অসম চৰকাৰেও এইটো মাহৰ ভিতৰত নহলো আমি অক্টোবৰৰ প্ৰথম ভাগতে শিক্ষকৰ নিযুক্তিৰ বিজ্ঞাপনো আমি প্ৰকাশ কৰাৰ কাৰণে আমি সাজু কৰিছো শিক্ষকৰ নাটনিৰ সমস্যা দূৰ হ'ব ধন্যবাদ ধন্যবাদ অধ্যক্ষ মহোদয় কথাটো ঠিকে আছে কিন্তু মন্ত্ৰী মহোদয়ৰ ওচৰত মোৰ বিশেষ অনুৰোধ থাকিব যেহেতু আমাৰ চিৰাং জিলা হিচাপে শিক্ষকৰ সংখ্যা অতিকৈ কম ৰেচনেলাইজেশ্যন কৰিলেও তেনেকৈ আমি মিলাব পাৰিম বুলি মই নাভাবোঁ যদি আমাৰ এই চিৰাং জিলাৰ বহুতখিনি শিক্ষক অসমৰ বিভিন্ন ঠাইত এতিয়া নিয়োজিত হৈ আছে তেওঁলোকে আহিব বিচাৰিছে যদি আমি আপোনাৰ এনঅ'চি যেহেতু বিটিসি হয় বিটিসিৰ পৰা যদি এনঅ'চি পায় তেওঁলোকে হয়তো এই ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াৰ দ্বাৰা তেওঁলোকে আহিব পাৰিব তেনে ক্ষেত্ৰত যদি মন্ত্ৰী মহোদয়ে অলপমান সহায় কৰে তেতিয়াহ'লে ভাবোঁ যে আমাৰ জিলাখনৰ এই সমস্যা সমাধান হ'ব ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় যদি বিটিসি প্ৰশাসনে এনঅ'চি দিয়ে তেওঁলোকে নো অবজেকশন সাৰ্টিফিকেট দিলে এনে আবেদনসমূহ গ্ৰহণ কৰা কোৱেশ্চন নম্বৰ 65 ডক্টৰ ৰফিকুল ইছলাম এটা বিজনি এটো বিটিসি স্যার শিক্ষা বিভাগ স্যার শিক্ষা বিভাগৰ কথা ৰফিকুল ইছলাম নাই তেনেকুৱা নহয় এই সংস্থা সেইটো বিজনি শিক্ষা কৰি কৈছে বিজনি সমষ্টি এটা জেনেৰেল নহয় সবতে আপোনালোকে থিয় হৈ কিবা কৰিব শিক্ষক স্যার এজনে শিক্ষক 3000 ৰফিকুল 61 বিদ্যালয় গতিকে যত ৰফিকুল ইছলাম 3000 ছাত্র আছে অলৰেডি ৰিপ্লাই কৰিলে অনাৰেবল মিনিষ্টাৰ অলৰেডি ৰিপ্লাই কৰিলে সরকারে প্লিজ ডোন্ট ডিস্টার্ব ইন কুৱেশ্যন আৱাৰ ডিস্টার্ব কৰিব নালাগে ৰফিকুল ইছলাম ডাঙৰীয়া পজিটিভ নেগেটিভ নাই এইটো বিজনেছ স্পেচিফিক কুৱেশ্যন বিটিসি এৰিয়াৰ স্পেচিফিক কুৱেশ্যন মন্ত্ৰী ডাঙৰীয়াই ক'লে অনাৰেবল মিনিষ্টাৰ আৰে সবতে আপুনি ভাগ ল'বৰ ডিস্টার্ব কৰি থাকিব 1 মিনিট 2 মিনিট কুৱেশ্যন আৱাৰ সবৰ কাৰণে মূল্যৱান আপোনালোকে নিজে ভেলু নিদিয়ে টাইমটো সন্মানীয় সদস্য নিজে নিজৰ টাইমটো নিজে মূল্য দিব ৰফিকুল ইছলাম স্যার তেখেতে মোক নমিনেট কৰিছিল স্যার মহোদয় মাননীয় অধ্যক্ষ মহোদয় মিনিষ্টাৰ আছে সাপ্লিমেণ্টাৰী কৰক মাননীয় অধ্যক্ষ মহোদয় দেখা গৈছে যে চেগা সমষ্টিত এটি জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্প চেংচন দিয়া হৈছিল আৰু সেই নিমিত্তে আমি 6-7খনমান কমিউনিকেশ্যন ডিৰেক্টৰ অফ কালচাৰেল এফেয়াৰ্ছ বা অন্যান্য তেওঁলোকৰ অফিচসমূহৰ পৰা পাইছিলোঁ তো শেহতীয়াকৈ দেখা গৈছে যে এই জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্পৰ কাম কাজ কোনো আৰম্ভ হোৱা নাই বা অগ্ৰগতি হোৱা নাই আমি চিঠি পাইছিলোঁ যে 2022-23 বাজেটাৰী প্ৰভিজনত এইটো মঞ্জুৰি দিয়া হৈছিল চৰকাৰৰ বা বিভাগৰ অত্যাধিক বিত্তীয় নাটনি হৈছে নেকি যে যাৰ বাবে চেঙা সমষ্টিত এই জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্পৰ কাম কৰিব পৰা নাযাব নেকি এই বিষয়ে মন্ত্ৰী মহোদয়ে খুব ক্লিয়াৰলি জনাব মাননীয় অধ্যক্ষ মহোদয় অসম চৰকাৰে অসমৰ বিভিন্ন প্ৰান্তৰ সৰ্বসাধাৰণ ৰাজ্যৰ সাংস্কৃতিক বিকাশৰ অৰ্থে একোখন মঞ্চ দিয়াৰ উদ্দেশ্যে জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্পৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিছিলে আৰু সেই অনুসৰি অসমৰ প্ৰায় 29টা প্ৰকল্পৰ কাম আমি হাতত লৈছিলোঁ আৰু 14টা প্ৰকল্পৰ কাম ইতিমধ্যে সমাপ্ত হৈছে আৰু বাকি 15টা প্ৰকল্পৰ বিভিন্ন পৰ্যায়ত আছে আৰু সেই প্ৰকল্পসমূহৰ ভিতৰত চেঙা সমষ্টিটো বৰপেটা জিলাৰ চেঙা সমষ্টিটো এটা জ্যোতি বিষ্ণু প্ৰকল্প স্থাপন কৰিবৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা উদ্যোগ গ্ৰহণ কৰা হৈছিল কিন্তু পৰ্যাপ্ত পৰিমাণৰ মাটি নথকাৰ কাৰণে সেই
জ্যোতিবিষ্ণু প্ৰকল্প আমি আৰম্ভ কৰিব পৰা নাই আৰু তাৰ বাবে আমাৰ ডাইৰেক্টৰৰ তৰফৰ পৰা ডেপুটি কমিশ্যনাৰ বৰপেটালৈ 2022 চনৰ 27 জুলাই দিনাখন এখন চিঠিও দিছে আৰু সেই প্ৰজেক্ট কোন স্থানত নিৰ্মাণ কৰা হ'ব এই সম্পৰ্কত স্থানীয় বিধায়কৰ লগতো আলোচনা কৰি মাটিখিনি নিৰ্ধাৰণ কৰি দিবৰ কাৰণে চিঠিত লিখা গৈছে ইয়াত লিখা হৈছে ডিসি কোৱা হৈছে ইউ আৰ ৰিকুৱেষ্টেড কাইণ্ডলি টু আইডেণ্টিফাই and allot a suitable plot of land with good transport connectivity in favor of project consulting with the concerned honorable MLA Senga. গতিকে ইয়াতে কোনো পুঁজি আমাৰ কম হোৱা নাই আমি যেনে ধৰণে ইতিমধ্যে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল হৈছে তাৰ কাৰণে সকলো কাম চলি আছে গতিকে চেঙা সমষ্টি বিধায়ক ডাঙৰীয়া আপুনি জিলা উপায়ুক্তৰ লগত কথা পাতি মাটিখিনি দি দিলে আমি চেঙাত জ্যোতিবিষ্ণু প্ৰকল্প কাম আৰম্ভ কৰিব পাৰিম মাননীয় অধ্যক্ষ মহোদয় আই এম সৰি টু সে যে মন্ত্ৰী মহোদয়ক কোনোবাই ভুল তথ্যৰে পৰিচালিত কৰিছে ভূমি সম্পূৰ্ণখিনি দিয়া হৈছিল আৰু তাৰ চিঠি আপোনাৰ বিভাগে পাইছে আৰু আপোনাৰ ৰিপ্লাইত কৈছে আপুনি এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল দিছে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল আপোনাৰ বিভাগে দিয়া নাই এই কথাটো মন্ত্ৰী মহোদয় সদনত ভুল তথ্য দিছে কথাখিনি উইথড্ৰ কৰিব লাগে আৰু একেটা সময়তে এই সদনত কোনো ভুল তথ্য নাই আপোনাৰ ৰিপ্লাই ৰিটেন ৰিপ্লাই দিছে আপুনি আমাৰ ডাইৰেক্টৰৰ চিঠি জিলা উপায়ুক্ত জিলা উপায়ুক্ততে 27 Annexer 1 চাওক না আগতে মন্ত্ৰী ক্লিয়াৰিফিকেশন দি আছে কাৰণে কোৱা হৈছে Annexer 1 ৰ 27 নম্বৰ কলাম চাওক ক্লিয়াৰিফিকেশন দি আছে Annexer 1 ৰ 27 নম্বৰ কলাম চাওক তাতে আপুনি কৈছে যে পুঁজি নাই কাৰণে আপুনি তৰ্ক কৰিব নালাগে ক্লিয়াৰিফিকেশন দি আছে শুনি লওক Annexer 1 মানে শুনি লওক আগতে Annexer 1 ৰ 27 নম্বৰ কলামত ক্লিয়াৰলি লিখিত হৈছে যে AA administrative approval could not be issued due to paucity of budget provision during 2022 and 23 আৰু তেখেতে কৈছে মাটিৰ কাৰণে মাটি নাথাকিলে আপুনি এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল যায় নেকি মন্ত্ৰী ডাঙৰীয়া আপুনি মাটি যেতিয়া দিব আপোনাৰ কাম হৈ যাব মন্ত্ৰী ডাঙৰীয়া কৈ আছে তেতিয়া আপোনাৰ কাম হৈ যাব নহলে ইয়াতে যে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল লগে লগে ক'ব নালাগে স্যাৰ আপুনি আৰু বেলেগৰ কিয় ঘুমাই থাকে আমাৰ বিভাগীয় আপোনাৰ সিনিয়ৰ এমএলএ হৈ আছে আপুনি মাটি যেতিয়া দিব এখন চিঠিত মই যেটো পাইছো হেতু কৈছো চিঠি ৰিপ্লাই আপোনাক দিয়া নাই এৰা 27 জুলাই দিনা আপুনি পুঁজিৰ কাৰণে দিব পৰা নাই ডাইৰেক্টৰ ডিসিক আপোনাৰ চিঠি দিছে এবাৰ কব পুঁজিৰ কাৰণে দিব নোৱাৰে আছে যে চেঙা সমষ্টি না এটাৰ পিছত এটা মই আহিছো স্যাৰ মই লৈ আহিছো আপোনাক অনাৰেবল এমএল আগতে শুনি লওক তাৰ পিছত আপোনাৰটো আপুনি নহয় তৰ্ক কৰিব নালাগে মই হিটো কোৱা নাই অলপমান কথা পাতা আমাৰ অসমীয়া ভাষা ইমান বেয়া নেকি যে কথা পাতাৰ ঢং না মন্ত্ৰী ডাঙৰীয়াই যিটো কৈছে আপুনি যিখিনি তেওঁৰ ভুল তথ্য নোট কৰি লওক তেখেতে বহাৰ পিছত আপুনি ধুনীয়াকৈ ফুটাপ কৰক দুইজনে মানে কিবা কৰি লওক হিও ক'ব কাজিয়া কৰি ইমান ভাল পালে কেনেকৈ হ'ব আকৌ ক'ব কাজিয়া ৱাৰ্ড বেয়া ৱাৰ্ড কিন্তু সেইটো কি ক'ব ডিক্সনাৰীত স্যাৰ তেখেতে এডমিট কৰিব লাগিছিল যিখিনি ৰিটেন এনসাৰ দিছে এইখিনিৰ লগত তেওঁৰ কোৱা কথাখিনিৰ মিলে সেইকাৰণে আপুনি আপোনাৰ কথাটো ভালকৈ ৰাখিব তেখেতে ভালকৈ ৰাখিব আপোনাৰ জ্যোতিবিষ্ণু প্ৰকল্প লাগে নে এনেকে কথা পাতিব মোৰ জ্যোতিবিষ্ণু প্ৰকল্প লাগে কাৰণে জ্যোতিবিষ্ণু প্ৰকল্প লাগে তেতিয়া হলে জিলা উপায়ুক্তক মাটি বিচাৰি আমি চিঠি দিছো আপোনাৰ লগত কথা পাতি মাটিখিনি ঠিক কৰিব কাৰণে দিয়া গৈছে আপুনি যিদিনাখন মাটি দিব আমি স্যাংচন দি দিম মহোদয় মাটি দি দিছো আজিৰ পৰা এক বছৰ আপুনি কাগজখন আনি পিনি মোক দি দিয়ক মাটি দিয়া কাগজখন 15/6/2022 চনত মাটি আমি লিখিত দি আহিছো ইস্তফা দিয়া কাগজখন আপুনি মোক দি দিয়ক আপোনাৰ স্যাংচন দি পিনি আপোনাৰ কাম আৰম্ভ কৰি দিম বিধায়ক মহোদয় আপোনাৰ লগত যোগাযোগ কৰি সোনকালে এটো হেৰি কৰি দিয়ক যাতে মাটিৰ ৰেকৰ্ড তেখেতে দিয়ক আপুনি সোনকালে হৈ যাব আমি স্যাংচন দি দিম এই বিষয়টো মোৰ কাৰণে কিয় ইম্পৰ্টেন্ট মই আপোনাক কেৱল দুটা বাক্যত সম্পূৰ্ণ কৰিছো যে মই এই জ্যোতিবিষ্ণু সাংস্কৃতিক প্ৰকল্পৰ ডাইৰেক্টৰ অফ কালচাৰ এফেয়াৰ্ছত 5 দিন কৈছো তেওঁলোকে কৈছে যে ডিজাইন ৰেডি হোৱা নাই মই পিডব্লিউডিত 4 দিন কৈছো তেওঁ কৈছে যে ফাইনান্সত কৈছে মই ফাইনান্সত দুবাৰ কৈছো আৰু মন্ত্ৰীৰ ওচৰত এবাৰ কৈছো যাৰ কাৰণে মোৰ এটো ইম্পৰ্টেন্ট মোৰ এটো প্ৰয়োজন মই বিচাৰিছো তেখেতে কৰি দিব লাগে এতিয়া অকল মাটিৰ কাগজটো বিচাৰিছে মন্ত্ৰী ডাঙৰীয়া আপুনি দি দিব ঠিক আছে ঠিক নন্দিতা দাস আপুনি মাটি দি ভালদৰে খুদিব গৰম হ'ব নালাগে ভালদৰে স্যাৰ মাননীয় অধ্যক্ষ মহোদয় মই যোৱা বিধানসভাত কেইবাবাৰো মাননীয় কালচাৰ মিনিষ্টাৰ এটা ৰিকুৱেষ্ট কৰিছিলোঁ মোৰ তাত বকো সমষ্টিত এটা বিষ্ণু ৰাভা অডিটৰিয়াম আছে বহুত বছৰ পুৰণি যিটো ডক্টৰ ভূপেন হাজৰিকাৰ নামত আছে তেখেতক কৈছিলোঁ যে এই অডিটৰিয়ামটোৰ কিছু ৰিনোভেশ্যনৰ কাৰণে কিছু টকা যদি দিয়ে অলপ কিছু কাম কৰিব পৰা যায় তেখেতে এডমিটো কৰিছিলে এতিয়া মই আজি সদনত আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ যে এই বিষ্ণু ৰাভা অডিটৰিয়ামৰ কাৰণে কিছু টকা অনুমোদন দিব নেকি যাতে সেই ঘৰটো যিটো ডক্টৰ ভূপেন হাজৰিকাৰ নামত আছে কিন্তু এতিয়াও কমপ্লিট হোৱা নাই লাষ্ট 35 ইয়াৰ্ছ হৈ গ'ল তে এইটো কাৰণে মন্ত্ৰী মহোদয় কিছু টকা অনুমোদন দিব নেকি
Honorable Minister. হ'ব এই ক্ষেত্ৰত আমি বিবেচনা কৰি আছোঁ আমাৰ পুঁজি সাপেক্ষে আপোনাৰ নিশ্চয় সহায় কৰিম ধন্যবাদ Question number 66 Suren Pukon. অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে Supplementary. অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ৰ পৰা উত্তৰটো পাইছোঁ সম্পূৰ্ণৰূপে সন্তুষ্টি লভিব পৰা নাই গতিকে মন্ত্ৰী মহোদয়ৰ পৰা সম্পূৰ্ণকৈ উত্তৰটো পাম বুলি মই আশা কৰিছোঁ যেহেতু মোৰ সমষ্টি ডিগবৈ আৰু ডিগবৈ সমষ্টিৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ডিগবৈ মহিলা মহাবিদ্যালয় 1981 চনত স্থাপনা কৰা আৰু যথেষ্ট ছাত্ৰী আছে প্ৰায় 1000তকৈ আৰু তাত ইতিমধ্যে কলা শাখাটো আছে বাণিজ্য আৰু বিজ্ঞান শাখাটো প্ৰৱৰ্তনৰ কাৰণে কলেজ কৰ্তৃপক্ষই 18 চনত আৰু 2017 চনত কেইবাবাৰো আবেদন কৰিছিল কিন্তু আবেদনৰ এতিয়াও সুদুত্তৰ পোৱা নাই প্ৰথম কথা আৰু দ্বিতীয় কথাটো হ'ল চেংচন পোষ্ট এইটো হেৰি নন টিচিং তাত LDA এজন আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ৰূপান্তৰ কলিতা তাৰপিছত বিনন্দ দুৱৰী আৰু সহকাৰী প্ৰবক্তা জ্যোতিকা শইকীয়া তিনিগৰাকীত আজি প্ৰায় 7 মাহ পূৰ্বেই ইণ্টাৰভিউ হৈ গ'ল কিন্তু আজি পৰ্যন্ত তেওঁলোকক এপইণ্টমেণ্ট নিদিয়াত কলেজখন পৰিচালনা কৰা কিছু অসুবিধা হৈছে Thank you. Honorable Minister. অধ্যক্ষ মহোদয় মহাবিদ্যালয়সমূহৰ টিচিং এণ্ড নন টিচিং ষ্টাফৰ বাছনি প্ৰক্ৰিয়াটো গভৰ্ণিং বডিয়ে কৰে কিন্তু তেওঁলোকৰ যোগ্যতা অৰ্হতা এইখিনি আমাৰ সঞ্চালকালয়ত পৰীক্ষা কৰা হয় এতিয়া তাৰে পৰা যিগৰাকী কেণ্ডিডেট পাৰ্চনছ উইথ ডিজেবিলিটি হিচাপে প্ৰস্তাৱ কৰা হৈছিলে আমাৰ নিয়ম অনুযায়ী গুৱাহাটী মেডিকেল কলেজৰ এখন বোৰ্ডে তাক পুনৰ পৰীক্ষা কৰে চাকৰিত নিযুক্তিৰ কাৰণে ডিজেবিলিটিৰ পৰিমাণটো 40% হ'ব লাগে কিন্তু তেতিয়া ইয়াত পৰীক্ষা কৰি দেখা গ'ল যে সেই প্ৰাৰ্থীগৰাকীৰ 13% ডিজেবিলিটি আছে 40% নাই গতিকে যিটো বাছনি মহাবিদ্যালয়ৰ গভৰ্ণিং বডিয়ে কৰি পঠাইছিল হেতু নাকচ কৰা হৈছে গতিকে মহাবিদ্যালয় গভৰ্ণিং বডিয়ে পুনৰ বাছনি কৰি দিব লাগিব বাকি গ্ৰেড 3 গ্ৰেড 4 তেওঁলোকৰ যিসকলৰ নাম উল্লেখ কৰিছে বিমান দুৱৰী চতুৰ্থ বৰ্গৰ বাবে শ্ৰী ৰূপান্তৰ কলিতা এইখিনি বিভাগে এতিয়া তাতো কিছু অভিযোগ আহিছিল গতিকে এইখিনি পৰীক্ষা কৰি চাই আমি নিযুক্তি দিয়াৰ প্ৰক্ৰিয়ালৈ আগবঢ়াই নি আছো বিধানসভাৰ অধিৱেশনৰ পাছতে ইয়াৰ এই সম্পৰ্কে সিদ্ধান্ত লোৱা হ'ব ধন্যবাদ আৰু আছে হয় মন্ত্ৰী মহোদয় অধ্যক্ষ মহোদয় পুনৰ আৰু এটা কোৱেশ্চন সুধিব বিচাৰিছোঁ যেহেতু 1981 চনতে স্থাপনা কৰা কলেজখনৰ আজি পৰ্যন্ত মানে তাৰ লাইব্ৰেৰিয়ান পোষ্টটো নাই চেংচন পোষ্টে নাই গতিকে চেংচন পোষ্ট দিয়াৰ ব্যৱস্থা কৰিব নেকি তাৰ উপৰিও অনামঞ্জুৰীকৃত হেড একাউণ্টেণ্ট এছিষ্টেণ্ট একাউণ্টেণ্ট কেচিয়াৰ কম্পিউটাৰ এছিষ্টেণ্ট এইকেইটা পদো এতিয়ালৈকে তাত পূৰ হোৱা নাই ইয়াৰ কিবা ব্যৱস্থা ল'ব নেকি মন্ত্ৰী মহোদয়ৰ পৰা Honorable Minister. যিটো পদ নাই কিন্তু পদটো প্ৰয়োজনীয় সেই পদ সৃষ্টিৰ কাৰণে প্ৰস্তাৱ পালে আমি নিশ্চিতভাৱে পদ সৃষ্টিৰ কাৰণে যেনে লাইব্ৰেৰিয়ান পদ সৃষ্টিৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম যিটো পদ আছে সৃষ্টি কৰি থোৱা আছে কিন্তু খালী হৈ আছে হেতু মহাবিদ্যালয় গভৰ্ণিং বডিয়ে নিৰ্বাচন কৰি পঠালে আমি নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিম ধন্যবাদ Question number 67 Sri Atul Bora absent Question number 68 Oh, asid. অধ্যক্ষ মহোদয় Honorable Minister. Honorable MLA. মাননীয় অধ্যক্ষ মহোদয় মোৰ যিটো প্ৰশ্ন চন্দ্ৰমোহন পাটোৱাৰী বনমন্ত্ৰী সেইটো হৈছে কি সিদিনাখন তেখেতে মোৰ সমষ্টিৰ টোপাতলিত মানে বৃক্ষৰোপণৰ কাৰণে গৈছিলে মোক তাৰ মানুহে কৈছিলে আপুনি আহিব নেকি মই ক'লোঁ মই নেযাওঁ তেওঁ সহযোগিতা মই নকৰোঁ এইকাৰণে নকৰোঁ 1 বছৰ হ'ল সোণাপুৰ ৰেঞ্জাৰগৰাকীক সলনি কৰিবৰ কাৰণে তেওঁক বোধহয় 100 বাৰমান ক'লোঁ তেওঁ আজিলৈকে তেওঁ সলনি কৰি দিয়া নাই সেইজনে বনমন্ত্ৰীৰ লগত গৈ খাৰা হৈ মই গছ পুলি ৰুম তাত টপাতলিত নাযাওঁ তোমালোক যাবা
মই নাযাওঁ। এটা হ'ল সেইটো। 2 নম্বৰ কথাটো হৈছে কি শুক্লবৈদ্যই যি ঠাইত গছ পুলি ৰুইছিল বুলি মই গম পাইছিলোঁ 8 লাখ টকা, এটা গছ পুলি সেই জেগাত নাই, এটাও নাই। আৰু সেই জেগাতেই সেই ঠাইতে বন বিভাগে বন মন্ত্ৰীক লৈ গৈ আকৌ গছ পুলি ৰোপণৰ ব্যৱস্থা কৰিছে। গছ কটাটো যদি বন্ধ নকৰে গছ পুলি ৰুই লাভ কি হ'ব? 8 লাখ টকাৰ গছৰ এটা পুলি নাই, গছ পুলি লগাব কি? গছ কটাটো বন্ধ কৰিব লাগে। এনেকুৱা হৈছে ৰাস্তা কিনাৰৰ গছ কিনিবা দেখা পাব আপুনি, ভিতৰত ফুটবল খেলিব পাৰে হাতীয়ে, গছ শেষ, বনাঞ্চল শেষ। আমচাঙৰ কাৰণে মই লাগি আছোঁ, জুৰি আছোঁ আজি অত বছৰে। এতিয়া মই ভৱেশ কলিতাৰ লগত কথা পাতিছোঁ, এখেতৰ লগত হিতেন গোস্বামীৰ কথা পাতিছোঁ। মোৰ উত্তৰ ইয়াত নাই, তেখেতে কি উত্তৰ দিছে ইয়াত পোৱা নাই, মই লেপটপত পোৱা নাই। মই সেইকাৰণে ধৰি লৈছোঁ তেওঁ কিবা এটা উত্তৰ দিছে, সেই উত্তৰটো কেতিয়াও মোৰ নিশ্চয় সন্তোষজনক নহ'ব। মই কৈছোঁ যদি গছ পুলি ৰুব লাগে, গছ পুলি যদি ৰুব লাগে ষ্টাৰ চিমেণ্টক উচ্ছেদ কৰক, উচ্ছেদ কৰি তাত গছ পুলি ৰুৱক, চাৰিওফালে গছ গছনি, কটনী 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 বিল, নাগাজান, বমানী, এক মিনিট বমানী, এই 3-4খন বিল ফুটি পেলাইছে ষ্টাৰ চিমেণ্টৰ বায়ু হেৰিয়ে ধূলি মাকতিয়ে ফুটি পেলাইছে। আকৌ পবিতৰলৈ তাৰ পৰা আমাৰ চামতৰ পৰা 14 কিলোমিটাৰ আৰু নাৰেংগীৰ পৰা 32 কিলোমিটাৰ, আৰু পবিতৰলৈ যোৱা ৰাস্তাটো গোটেই বৰবাদ কৰি পেলাইছে ষ্টাৰ চিমেণ্টে। আৰু গছ পুলি ৰুলে তেনেকুৱা ঠাইতে ৰুব লাগে য'ত কটনী বিল আছে, য'ত বমানী বিল আছে, য'ত নাগাজান আছে, তাত গছ পুলি নৰুই পেলাই টপা তুলি ৰুইছে, আপত্তি নাই, সেই ঠাইটো ৰুৱক। গছ পুলি ৰোৱাত মোৰ আপত্তি নাই, মই আপত্তি কৰা নাই, কিন্তু গছ পুলিবিলাকৰ সংৰক্ষণ কৰিব লাগিব। গছ পুলি ৰুই দিলেই নহ'ব। গছ পুলিবিলাক যদি নোহোৱা হৈ যায় তেতিয়াহ'লে গছ পুলি ৰুই পইচা কৰি লাখ লাখ কোটি কোটি টকা খৰচ কৰি কি লাভ আছে? এই বৰবাদ নহ'ব জানো পইচাবিলাক? গছ পুলি ৰুই থাকক, মই সমৰ্থন দিম, কিন্তু গছ সংৰক্ষণ কৰিব নোৱাৰিলে গছ পুলি ৰুই লাভ নাই। এইখিনিয়ে ক'ব লাগে কথাটো। কিবা ক'ব? মাননীয় অধ্যক্ষ মহোদয়, মাননীয় সদস্য অতুল বৰা ডাঙৰীয়াই যিটো কথা কৈছে যে টপাতলিত আচলতে যিটো ৰাস্তা গৈছে, ৰাস্তাটোৰ ইফালৰ পৰা গ'লে ৰাইট ছাইডত পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই মানে যিদিনা বন মহোৎসৱ আছিল তেতিয়া তেখেত বন মন্ত্ৰী হিচাপে ৰাস্তাটোৰ ৰাইট ছাইডৰ পাহাৰখিনিত তেখেতে গছ ৰুইছিল। আৰু সেই গছ এনেকুৱা নহয় যে ছাৰ্ভাইভ হোৱা নাই, কাৰণ মই নিজে চাই আহিছোঁ এই গছবিলাক ডাঙৰ হৈছে, তাৰে ভিতৰত এটা পাৰ্চেণ্টেজ গছপুলি মৰে, গতিকে সেইখিনি ছাৰ্ভাইভ হৈছে। দ্বিতীয় কথাটো হ'ল কি, আৰু আমি যিখিনি ঠাইত গছপুলি ৰোৱা বুলি কৈছে একেটা ঠাইতে, সেইটো নহয়। ৰাইট ছাইডে ৰাস্তাটোৰ শুক্লবৈদ্য ডাঙৰীয়াই ৰুইছিল গছ, আৰু আমি লেফ্ট ছাইডে তেখেতৰ সমষ্টিৰ সকলো মানুহক লৈ প্ৰায় 400-500 মানুহক লৈ, মহিলা পুৰুষ ছাত্ৰ ছাত্ৰী, গতিকে আমি লেফ্ট ছাইডেহে এই গছপুলিখিনি ৰুইছোঁ। গতিকে এইটো নহয় যে গছপুলিখিনি একে ঠাইতে ৰোৱা হৈছে, সেইটো নহয়। দ্বিতীয় কথা, ইয়াতে যিটো কৈছে যে কিমান লাখ টকা, 8 লাখ টকা নে কিবা বুলি আমাৰ বৰা ডাঙৰীয়াই কৈছে যে এই আঁচনিটোত কোনো পইচা চেংচন হোৱা নাই, সেইটো বন মহোৎসৱ হিচাপে কৰা হৈছে। গতিকে তাতে কোনো আঁচনি, কোনো পইচা শুক্লবৈদ্য ডাঙৰীয়াৰ দিনত কোনো পইচা তাত আচলতে চেংচনো নাই, কোনো পইচা তাত পোৱাও নাই। গতিকে তাত সেইটো সম্পূৰ্ণ মানে পইচা বিনামূলীয়াকৈ অসম চৰকাৰৰ বন বিভাগে শুক্লবৈদ্য ডাঙৰীয়াৰ দিনত সেইখিনি কৰিছে। গতিকে শুক্লবৈদ্য ডাঙৰীয়াৰ দিনত সেইখিনি কৰিছে। আৰু যিটো কথা হৈছে যে আপোনাৰ ৰেঞ্জাৰগৰাকী, মই আপোনাক কৈছোঁ যে মই ট্ৰেন্সফাৰ কৰাই দিম। বৰ্তমান যিটো আমাৰ আমাৰ এই মাজতে ৰেঞ্জাৰ নাছিলে, গতিকে এতিয়া প্ৰমোশ্যন হৈছে। এই প্ৰমোশ্যন হোৱাৰ পিছত মই কৈছোঁ যে আপোনাক মই কৰি দিম কথাটো, আপোনাকতো মই কৈছোঁ যে মই কৰি দিম, কিন্তু এতিয়া ৰেঞ্জাৰগৰাকীৰ খঙতে যদি আপুনি গোটেই ফৰেষ্ট ডিপাৰ্টমেণ্টটো বেয়া পায় সেইটো ঠিক কথা নহ'ব। গতিকে ট্ৰেন্সফাৰটো কৰাই দিম, সেইটো মই আপোনাক কথা দিম। ধন্যবাদ। কিবা ক'ব? তেখেতে কৈছে বনমন্ত্ৰীগৰাকীয়ে শুক্লবৈদ্যই ৰুই অহা গছবিলাক তেওঁ দেখিছে। এইটো বিনামূলীয়া গছ কেনেকৈ হ'ব পাৰে? ফৰেষ্ট ডিপাৰ্টমেণ্টে গছৰ নাৰ্চাৰী নাই জানো? তাততো কোটি কোটি টকা খৰচ হৈছে, তাৰ পইচা সেই গছপুলিবিলাক নিছে। তেওঁ কৈছে আঁচনি নামত নাই, গছপুলিবিলাক ফৰেষ্টে দিয়া মানে কোটি কোটি টকাৰ গছপুলি ফৰেষ্টে, আমাৰ বশিষ্ঠত নাৰ্চাৰী আছে, তাত কিমান কোটি টকা ফৰেষ্ট ডিপাৰ্টমেণ্টে খৰচ কৰে নাৰ্চাৰী নামত, এই হিচাপটো তেখেতে মোক এইবাৰ নোৱাৰে, অহাবাৰ মই কুৱেশ্যন কৰিম, আপুনি মোক হিচাপটো দিব লাগিব যদি এছেম্বলিত মই সুবিধা পাওঁ। 2 নম্বৰ কথাটো হৈছে কি, অসমত যে শুক্লবৈদ্যই যে ৰুইছে গছ নাই বুলি কৈছে, ৰোৱা গছ এজোপাও নাই। গছটো এনেই হয়, মোৰ হাতীগড় হিল চাইডলৈ ব'লক,
নৰসিংহ গছ মই ৰোৱা নাই, নিজে নিজে 50 জোপা গছ আছে। কৰ্দৈ গছ মই ৰোৱা নাই, সদায় কৰ্দৈ। জামু গছ মই ৰোৱা নাই, নিজে নিজে হৈছে। তাত বেল গছ মই ৰোৱা নাই, নিজে নিজে হৈছে। কোনো গছ খালি গমাৰি গছ মই ৰুইছিলোঁ, সেই গছ কাটিলোঁ, কাটি মই ঘৰৰ কামত লগালোঁ। কিন্তু বন মন্ত্ৰীক কৈছোঁ, নাজিৰাখাত জনজাতি মহিলা সমিতিয়ে নিজে চেগুন গছ ৰুইছে, নিজে শাল গছ ৰুইছে, ৱাল দিব নোৱাৰে, পাৰ্মিশ্যন লাগে। এইটো আপুনি বন্ধ কৰক, নিজে গছ ৰুব, কাটিব সময়ত ফৰেষ্টে লৈ গুচি যাব। এইটো আপুনি এটা নতুন পলিচি কৰক। মই গছ ৰুইছোঁ, মই কাটিম। মই গমাৰি গছ ৰুইছোঁ, মই নিজে কাটিছোঁ। ফৰেষ্টটো মোটালৈ অহা নাই, কিয় নাহিলে? এতিয়া এই মহিলাখিনিয়ে গছ ৰুইছে, ডাঙৰ হৈছে, দুজনীমান মৰিলেই নাজিৰা খাটত এইখিনিতে। এতিয়া গছ কিবা কাটিব নোৱাৰে। এতিয়া জবাইটি গৰাকীয়ে মোক সদায় কৈ আছে, মই DFক কৈছোঁ, ৰেঞ্জাৰকতো মই নকওঁৱেই, কাৰণ তেওঁতো ষ্টাৰ চিমেণ্টৰ কাৰণে মাটি দি গোটেই পাহাৰ শেষ কৰি পেলাইছে। মই ৰেঞ্জাৰৰ কথা নকওঁ, কাৰণ তেওঁক ৰাখিছে ষ্টাৰ চিমেণ্টে, বেলেগে ৰখা নাই, ৰেঞ্জাৰ গৰাকী ৰাখিছে ষ্টাৰ চিমেণ্টে। গতিকে মই ভাবোঁ যে এই যে যিটো কথা মই কৈছোঁ, সেই কথাটো হৈছে কি, গছ অসমত নিজেই হয়। এই ক্ষেত্ৰত কিয়ত গৈছে, অকণমান গ'লে মেঘালয় কিলিং নদী, তাত এনেই গছ ৰুব, আপুনি ৰুব নালাগে। কিন্তু ৰোৱা গছবিলাক ক'লে গ'ল, সেইটো খবৰ লওক। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ মহোদয়, আচলতে এইবাৰ আমাৰ ফৰেষ্টৰ আইনখন সলনি কৰা হৈছে। নিজৰ মেটিপাট্টাৰ ভিতৰত যদি মাটিত যদি গছ ৰুৱে, তো তেতিয়াহ'লে ফৰেষ্ট ডিপাৰ্টমেণ্টক ইনফৰ্ম কৰি দিয়া হ'ল যে আমি ইমানখিনি আমাৰ মেটিপাট্টাৰ মাটিত আমি গছ ৰুইছোঁ, ইমান সংখ্যক গছ। আৰু যেতিয়া গছখিনি কাটিব বিচাৰিলে তেতিয়া ফৰেষ্টৰ সেই পৰ্টেলটোতে জনাই দিব লাগে যে মই গছ ইমানজোপা ৰুইছিলোঁ, গতিকে মই মেটিপাট্টাৰ মাটিত মই গছখিনি কাটিম। গতিকে সেইটো 24 আৱাৰ্ছৰ ভিতৰত তেওঁলোকে পাৰ্মিশ্যন পাব। আৰু পাৰ্মিশ্যনটো যদি নাপায়, সেইটো ডিম পাৰ্মিটেড বুলি ধৰি ল'ব লাগিব। গতিকে তেওঁলোকে গছখিনি কাটিব পাৰিব। এইটো সহজ কৰি দিয়া। ধন্যবাদ। কুৱেশ্যন নম্বৰ 68, শ্ৰীদিগন্ত বৰ্মন। অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। অধ্যক্ষ মহোদয়, মোৰ কুৱেশ্যনটো আছিল যে BTRৰ বাহিৰত থকা আমাৰ বড়োসকলৰ কাৰণে কি কি আঁচনি আছে। মোক এখন এনেক্সাৰ দিছে তেখেতে যে বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিল। আমি দেখিছোঁ যে আগতে BTRৰ বাহিৰত থকা যিবিলাক বড়ো আছে, ধৰক স্কেটাৰ্ড হৈ আছে। মোৰ সমষ্টিত আপুনি যদি চাই, প্ৰায় 7-8 হাজাৰ বড়ো মানুহ আছে। আগতে ট্ৰাইবেল চাব প্লেণ্টৰ অধীনত ৰাস্তা ঘাট বা অন্যান্য আঁচনি দিয়া হৈছিলে। কিন্তু মই 2.5 বছৰ দেখিলোঁ, এটা পইচাও TSPৰ পৰা পোৱা নাই। আৰু অট'নমাছ কাউন্সিলে যিখিনি ইয়াত দিছে, তাতে মই আজিলৈ কিন্তু গম পোৱা নাই কিবা দিছে যদিও মই দেখা নাই। মাননীয় মন্ত্ৰী মহোদয়ক মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে BTRৰ বাহিৰত থকা গোটেই অসমতে যিখিনি বড়ো ভাই বন্ধু আছে, সেইখিনি ডেভেলপমেণ্টৰ কাৰণে আপুনি কিবা এটা কৰক। অন্ততঃ ট্ৰাইবেল চাব প্লেণ্টৰ পইচা ৰাস্তা ঘাটৰ ক্ষেত্ৰতেই হওক বা ৱাটাৰ ছাপ্লাইৰ ক্ষেত্ৰতেই হওক বা আৰ্থচিক্সৰ ক্ষেত্ৰতে হওক, যিকোনো ক্ষেত্ৰতে আপুনি কিবা এটা কৰক, যাতে এই তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে আমি কিছু কথা কৰিব পাৰোঁ। আৰু আগতে আমি SCৰ ফালৰ পৰা আমাৰ মন্ত্ৰী মহোদয়ে আমাক নামঘৰ বা অংগনবাড়ী দিছে। গতিকে এই ট্ৰাইবেল চাব প্লেণ্টৰ অধীনত আমাক ৰাস্তা আৰু অংগনবাড়ী চেণ্টাৰ আৰু তেওঁৰ ধৰ্মীয় অনুষ্ঠান ডেভেলপ কৰাৰ কাৰণে কিছু টকা দিব বুলি অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, BTRৰ বাহিৰত যিখিনি বড়ো বসতি প্ৰধান অঞ্চল, সেই অঞ্চলৰ উন্নয়নৰ কাৰণে ইতিমধ্যে অসম চৰকাৰে বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিল গঠন কৰিছে। আৰু এই ৱেলফেয়াৰ অট'নমাছ কাউন্সিললৈ যোৱা 2টা বিত্তীয় বৰ্ষত 13.50 কোটি টকা এই কাউন্সিললৈ, মানে দুবাৰ কাউন্সিললৈ মুকলি কৰি দিয়া হৈছে। আৰু খুব সোনকালে এই কাউন্সিলৰ যি গাঁৱৰ তালিকা আছে, গাঁৱৰ তালিকাৰ নটিফিকেশ্যন প্ৰকাশ পাব আৰু তাৰ পাছতে নিৰ্বাচনো অনুষ্ঠিত কৰিব। আমি BTRৰ বাহিৰৰ বড়ো অধ্যুষিত অঞ্চলসমূহৰ উন্নয়ন ত্বৰান্বিত কৰিবৰ কাৰণে আৰু সেই গাঁওসমূহক সমপৰ্যায়ৰ উন্নয়নৰ দিশত লৈ যোৱাৰ কাৰণে এই বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিলখন আমি শক্তিশালী কৰিম। আৰু বৰ্তমান যি TSPৰ ধন থাকে, আমি মূলতঃ অট'নমাছ কাউন্সিলবিলাকলৈ আবণ্টন দিওঁ। কুৱেশ্যন নম্বৰ অভাৰ। এটা 0 অভাৰ শ্ৰী ৰূপেশ গোৱাল। আমাৰ এটা সভা স্থগিতৰ প্ৰস্তাৱ আছিল ছাৰ, এইটো বিষয়ে ৰুলিং দিবলৈ আপোনাক আহ্বান জনাইছোঁ। মই সভা স্থগিত প্ৰস্তাৱ পাইছিলোঁ দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগীসকলৰ।
একেলগে আৰু সেই মই গোটেইখিনি চাই আৰু মই এটা আছে সেইটো স্যাৰ আৰু তিনজন বিধায়কৰ এটা সেপাৰেটলি দিয়া হৈছে মানে সেমে আছে অকল ইয়াত কপিটোহে মানে বেলেগক দিয়া আছে আৰু সেম তিনিজনে অলৰেডি আপোনাৰ লগতো সাইন কৰিছে তেখেতসকলে গতিকে ডিফাৰেন্স একো নাই অকল ইয়াত এটা ডিপাৰ্টমেণ্টৰ কপিটোহে সংলগ্ন আছে এতিয়া সেইটো বিষয়ত মই গোটেই চালিজাৰি চাই ফালে সেইটো মই ইন অৰ্ডাৰত পোৱা নাই মানে যেটো লৈ ফালে আমি সভা স্থগিত কৰি ফালে মানে নহয় মই আগতে কৈছোঁ স্যার মেইনলি স্যার এটো ইম্পর্টেন্ট বিষয় স্যার মুখ্যমন্ত্রীর পরিয়ালৰ জমি কেলেংকাৰী ইম্পর্টেন্ট বিষয় স্যার ডেফিনিট মেটাৰ স্যার এটা এডজমেন্ট মোচনৰ কাৰণে এটা ফিট কেছ হয় নহয় নহয় মই তাকে কৈছোঁ আপুনি যিখিনি কৈছে এইখিনি সব চাই ফালে এইটো এটা ব্যক্তিগত কেছ এটাতো হল মানে কারেন্ট অকারেন্স নহয় এটাতো হল বিষয়টো তেনেকুৱাই নহয় যে আমি তাৰ কাৰণে সভা স্থগিত ৰাখিব লাগে তাৰ কাৰণে সেই নটিছটো মই একচেপ্ট কৰা নাই এই নটিছটো মই একচেপ্ট কৰা নাই এইটোৰ কাৰণে মাটি ক্ৰয় কৰোঁতে যেটো চৰকাৰে ফলো কৰিব লাগে যেটো ল্যান্ড সিলিং এক্ট যেটো চৰকাৰ ফেইল হৈছে তাৰ মত আপত্তি নাই কিন্তু মই কৈছোঁ কি সভা স্থগিত প্ৰস্তাৱৰ ওপৰতে কৈছোঁ সভা স্থগিত প্ৰস্তাৱৰ কাৰণে যিখিনি মানে কিবা কৰিছোঁ সৰি না সেইকাৰণে মই কৈছোঁ এইটো মই গ্ৰহণ কৰা নাই মানে এজ পাৰ মানে অৰ্ডাৰ নাই মই সেইটো অলৰেডি একচেপ্ট কৰা নাই মই কৈছোঁ গোটেই বিষয়টো স্যাৰ বাদানুবাদ হৈছে কিন্তু যোৱাকালি মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে তেখেতৰ পৰিয়ালৰ কোনেও সাবসিডিৰ কাৰণে নাই মই হেতৰ ওপৰত আৰু মানে কিবা কৰিব নোখোজো মই নটিছটোৱে একচেপ্ট কৰা নাই তো শ্ৰী ৰূপেশ গোৱালা সাংসদ পল্লৱ ৰূপেশ গোৱালা মুখ্যমন্ত্ৰী পৰিয়ালে ৰূপেশ গোৱালা লোকসভা আৰু ৰাজ্যসভাৰ মাজত ৰূপেশ গোৱালা মুখ্যমন্ত্ৰী পৰিয়ালে স্যার মাইক শ্ৰী ৰূপেশ গোৱালা এটো সদনৰ বিষয় নহয় ৰূপেশ গোৱালা না প্লিজ আপোনালোকে যদি ৰেডি কৰি আহে ৰুলত নপৰা বিষয়ৰ ওপৰত এইটো একচেপ্ট নহ'ব আৰু তাৰ কাৰণে প্ৰতিবাদ কৰিম বুলি যদি আহে তো মই কি কৰোঁ প্লিজ দ্য হাউচ এডজৰ্ন ফৰ 15 মিনিটছ সদনৰ বিষয় নহয় दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे
द्रे रोजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि
মাননীয় অধ্যক্ষ মহোদয় স্যার মুখ্যমন্ত্রীর পরিয়ালৰ 50 বিঘা রূপেশ গোৱালা এই বিষয় গেল আৰু রূপেশ গোৱালা মই একসেপ্ট কৰা নাই ইয়াৰ বিষয়ে কোনো ডিসকাশন নাই রূপেশ গোৱালা তুমি 0 আৱাৰ তো কৰি দিয়া না কোনো লোৱা নাই মিছা কথা এইবিলাক কৈ থাক মিছা কথা কৈছো যদি এনেকুৱা এইটো কি রূপেশ গোৱালা কষ্ট কৰি পেলাই কিবা অধ্যক্ষ রূপেশ গোৱালা যদি এনেকুৱা ধৰণৰ প্লিজ প্লেকাৰ্ড বিলাক ডিসপ্লে কৰিব নালাগে প্লিজ এইটো ইন অৰ্ডাৰতে নাই রূপেশ গোৱালা আমি সকলোৱে জানো অধ্যক্ষ মহোদয় রূপেশ গোৱালা প্লিজ দা হাউস এডজন ফর 10 মিনিটস চৰকাৰৰ এটা ব্যক্তিগত মানুহ আছে কি হয় বিবৃতি দিলে ব্যক্তিগত আছে কি হয় ক্লিয়াৰ হ'ব লাগে এটা বিবৃতি দি দিয়ক স্যার
মাননীয় অধ্যক্ষ মহোদয় রূপেশ গোৱালা অধ্যক্ষ মহোদয় ৰূপেশ গোৱালা এলাউ কৰিলে ভাল পাম ছাৰ ৰূপেশ গোৱালা দাঙি ধৰাৰ নাই। সুযোগ দিয়াৰ বাবে মই নাই অলৰেডি মই জনাইছোঁ সদনত যে মই একচেপ্ট কৰা নাই সেইটো ডিউ টু দি নট ইন অৰ্ডাৰ সেইটোত ৰূপেশ গোৱালা মহোদয় আমি সকলোৱে গম পাওঁ যে অসমত প্ৰায় 1,22,000 ক্ষুদ্ৰ চাহ খেতিয়ক আছে আৰু এই 1,22,000 ক্ষুদ্ৰ চাহ খেতিয়কসকলে অসমৰ প্লিজ প্লিজ 50% চাহ উৎপাদন কৰি আহিছে প্লিজ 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 no no প্লিজ ৰূপেশ গোৱালা প্লিজ তেনেকুৱা নকৰিব পোষ্টাৰ ডিছপ্লে কৰিব নালাগে এজ পাৰ ৰুল সদনৰ ভিতৰত কোনো আন্দোলন নহয় কোনো ধৰ্ণা নহয় এইটো সকলো সন্মানীয় সদস্য আপোনালোকে চবেই জানে গতিকে আপোনালোকে অনুগ্ৰহ কৰি সেইটো নকৰিব প্লিজ ৰূপেশ গোৱালা প্লিজ প্লিজ এইটো নহ'ব মই অলৰেডি এনাউন্স কৰিছোঁ এইটো এজ পাৰ ৰুল আমি প্ৰত্যক্ষ এইটো মোচন মই একচেপ্ট কৰা নাই ছাৰ আমি বিভিন্ন সদন ত্যাগ কৰিছোঁ সদ্যহতে যিহেতু আমাৰ এটা তথ্য বিভ্ৰান্তি বিষয়ত আমাৰ প্লিজ অধ্যক্ষ মহোদয় ৰূপেশ গোৱালা এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় মই যিহেতু ক'লো যে অসমত প্ৰায় 1,20,000 ক্ষুদ্ৰ চাহ খেতিয়কে এই ক্ষুদ্ৰ চাহ খেতিৰ চৰকাৰে এটা বিবৃতি দি দিব লাগে আৰু তেওঁলোকে অসমৰ প্ৰায় 50% চাহ উৎপাদন কৰে আৰু এই ক্ষুদ্ৰ চাহ খেতিয়কসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে যোৱা 8 তাৰিখে ডুমডুমাত এই ক্ষুদ্ৰ চাহ খেতিয়কসকলে এটা ডাঙৰ প্ৰতিবাদ কৰিছিল কেৱল ডুমডুমাৰে নহয় সমগ্ৰ তিনিচুকীয়া জিলাৰে ক্ষুদ্ৰ চাহ খেতিয়কসকল সমবেত হৈ তেওঁলোকৰ সমস্যাক লৈ পেলাই প্ৰতিবাদী কাৰ্যসূচী লৈছিল তেওঁলোকৰ সমস্যাবিলাক বিভিন্ন ধৰণৰ অধ্যক্ষ মহোদয় মই এই বছৰটোৰ কথাই যদি উল্লেখ কৰোঁ আপোনালোকৰ সন্মুখত তেন্তে চাগে মাৰ্চ মাহত তেওঁলোকে উৎপাদিত কৰা চাহপাতৰ প্ৰায় 30 টকা মূল্য তেওঁলোকে পাইছিল আৰু মাজত এই কেঁচা চাহপাতৰ মূল্য অৰ্ধকামী হৈ তললৈ নামি প্ৰায় 16 টকা হ'লগে আৰু আজিৰ তাৰিখত এই ক্ষুদ্ৰ চাহ খেতিয়কসকলে প্ৰায় 21 টকা বা 22 টকা তেওঁলোকে পাইছে এই ক্ষুদ্ৰ চাহ খেতিয়কসকলে আৰম্ভণিত তেওঁলোকে 30 টকা পাইছিল আৰু প্ৰায় 1 কেজি মেট্টি বনাবলৈ 5 কেজি মান কেঁচা চাহপাত লাগে অৰ্থাৎ যদি 150 টকা হয় মই ভাবোঁ যে আজিৰ তাৰিখত কেঁচা মেট্টিৰ মূল্য ইমান দ্ৰুতগতিত নিম্নগামী হোৱা নাই যে ক্ষুদ্ৰ চাহ খেতিয়কসকলে তেওঁলোকৰ উৎপাদিত চাহপাতৰ উচিত মূল্য নাপাব মই ভাবোঁ যে এই ক্ষেত্ৰত চৰকাৰে বিশেষভাৱে ব্যৱস্থা ল'ব লাগিব কাৰণ তেওঁলোকে তেওঁলোকৰ উৎপাদিত চাহপাতৰ উচিত মূল্য পাব লাগিব কাৰণ আমি সকলোৱে জানো যে অসমৰ বহু লোক এই ব্যৱসায়ৰ লগত জড়িত হৈ আছে বহু লোকে ইয়াৰ যোগেদি সংস্থাপনৰ সুযোগ লাভ কৰিছে বহু লোকে প্ৰায় 6 লাখ মানুহ ইয়াত কৰ্মসংস্থাপনৰ সুযোগ লাভ কৰিছে গতিকে এই খণ্ডটোক যদি আমি বিশেষভাৱে গুৰুত্ব নিদিওঁ তেন্তে মই ভাবোঁ যে এটা ডাঙৰ কেওছৰ সৃষ্টি হ'ব ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব আৰু এই ক্ষেত্ৰত যিসকল বটলি ফেক্টৰী অনাৰ আছে সেই বটলি ফেক্টৰী অনাৰসকলেও বহুখিনি মেনুপুলেট কৰাও দেখা যায় তেওঁলোকে কৰবাত এই খেতিয়কসকলক বঞ্চিত কৰাৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হোৱা দেখা যায় অৱশ্যে এটা কথা ঠিক যে এই যিসকল ক্ষুদ্ৰ চাহ খেতিয়কে চাহ উৎপাদন কৰে অকণমান যিহেতু বিষয়টো অতি গুৰুত্বপূৰ্ণ আন্দোলন কৰিব লগা হৈছে খেতিয়কসকলে এই যিসকল ক্ষুদ্ৰ চাহ খেতিয়কে চাহ উৎপাদন কৰে তেওঁলোকৰ বহু জায়গাত অৱশ্যে উৎপাদিত চাহপাতৰ গুণগত মানদণ্ড ভাল নোহোৱাৰ বাবে তেওঁলোকে উচিত মূল্য নাপায় কিন্তু সেই বুলি দুই এটা খেতিয়কে যদি ভাল মানদণ্ডৰ চাহপাত উৎপাদন কৰা নাই তাৰ মানে পৰিণাম যদি ভাল খেতিয়কসকলে ভুগিব লগা হয় তেন্তে নিশ্চয় সেইটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে গতিকে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব লাগে আৰু এটা কথা মই মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব খুজিছোঁ আপোনাৰ যোগেদি যে আমি চাহ উদ্যোগত বিভিন্ন সময়ত চাই আছোঁ এই বছৰো বিভিন্ন বাতৰি কাকতত বিভিন্ন মাধ্যমৰ যোগেদি প্ৰকাশিত হৈছে যে চাহপাতৰ উচিত মূল্য পোৱা নাই বুলি কথাটো ওলাইছে আৰু চাহ উদ্যোগে লোকচানৰ সন্মুখীন হৈছে বুলি ওলাইছে বিষয়টো কিমান দূৰ সঁচা আমি কোনোৱে নাজানো সেইকাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক আৰু চৰকাৰৰ মই দৃষ্টিগোচৰ কৰিব খুজিছোঁ যে এই ক্ষেত্ৰত এটা এক্সপাৰ্ট কমিটি বনাব লাগে যে সঁচা অৰ্থত চাহ উদ্যোগে সমস্যাৰ সন্মুখীন হৈছে নেকি আৰু যদি হৈছে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে আমি কেনেধৰণৰ ব্যৱস্থা ল'লে এই উদ্যোগটো ৰক্ষা পৰিব এইখিনি কথাই মই আপোনাৰ যোগেদি মাননীয় মন্ত্ৰী মহোদয় অনাৰেবল মিনিষ্টাৰ ইণ্ডাষ্ট্ৰী
মাননীয় উপাধ্যক্ষ মহোদয়, এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আমাৰ সদস্য ৰূপেশ গোৱালা ডাঙৰীয়াই আজি শূন্যকালীন ঘণ্টাত এই বিষয়টো উত্থাপন কৰিছে। ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচা চাহপাতৰ উচিত মূল্য প্ৰদানৰ দাবী, ডুমডুমাত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ গৰ্জন কাৰ্যসূচী। মাননীয় উপাধ্যক্ষ মহোদয়, অসমৰ চাহে এতিয়া 200টা বছৰত ভৰি দিছে। 1823 চনত ৰবাৰ্ট ব্ৰুছে এই চাহক পানীয় ৰূপে গ্ৰহণ কৰিব পাৰে বুলি তেনেধৰণৰ এটা চিন্তাৰ পৰাই ই উদ্যোগলৈকে পৰ্যবেক্ষিত হ'ল আৰু এই চাহ উদ্যোগটোৰ জৰিয়তে অসমৰ অৰ্থনীতি লগতে সমাজ সকলো ক্ষেত্ৰতে এক বিশেষ গুৰুত্ব আমি অসমে পাবৰ কাৰণে সক্ষম হৈছোঁ। আৰু এই চাহৰ লগত যিহেতু অসমৰ অৰ্থনীতি জড়িত হৈ আছে, ইয়াতে লক্ষ লক্ষ লোকৰ জীৱন জীৱিকাৰ কথাও ইয়াত জড়িত হৈছে। সুখৰ বিষয় যে অসমত যিসমূহ ওখ মাটি আছিল, সেই ওখ মাটিসমূহত এটা ঐতিহাসিক চিন্তাৰ আধাৰত ব্যক্তিগত পৰ্যায়ত চাহ খেতি কৰাৰ এক বাতাবৰণ অসমত সৃষ্টি হৈছিল আৰু তাৰ ফলশ্ৰুতিত অসমৰ থলুৱা কৃষকসকলে ক্ষুদ্ৰ চাহ খেতিৰ জৰিয়তে এই খেতিবিধ কৰিবৰ কাৰণে আৰম্ভ কৰিছিল, যাৰ ফলশ্ৰুতিত আজিৰ তাৰিখত 50শতাংশতকৈও অধিক চাহ আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে উৎপাদন কৰি আহিছে। প্ৰায় 1,26,000তকৈও অধিক ক্ষুদ্ৰ চাহ খেতিয়ক অসমৰ বিভিন্ন প্ৰান্তত আছে আৰু সময়ে সময়ে ক্ষুদ্ৰ চাহ খেতিয়কসকল কেঁচা পাতৰ যি মূল্য, সেই মূল্য উচিত মূল্য পোৱাৰ ক্ষেত্ৰত আহুকালৰ সৃষ্টি হৈ অহাটো আমাৰ চৰকাৰৰ দৃষ্টিগোচৰ হৈছে। কাৰণ প্ৰথম অৱস্থাত চাহৰ কেঁচা পাতৰ মূল্য ঠিকেই থাকে, কিন্তু যেতিয়াই চাহৰ উৎপাদন বৃদ্ধি হয় তেতিয়া বজাৰত কিছু নিম্নগামী হয়। পৰৱৰ্তী সময়ত আকৌ দ্বিতীয়বাৰৰ বাবে যেতিয়া পূজা আহে, সেই সময়ত কলঘৰসমূহ বন্ধ হৈ থাকে, ইফালেদি চাহ প্ৰডাকশ্যন হৈ থাকে আৰু যেতিয়া প্লাকিং হয় তেতিয়া বজাৰৰ চাহিদাতকৈ আমাৰ উৎপাদন বৃদ্ধি হোৱাৰ ফলশ্ৰুতিত সেই সময়তো চাহৰ কেঁচা পাতৰ মূল্য নিম্নগামী হয়। এই কথাটো মই নিজেও এজন ক্ষুদ্ৰ চাহ খেতিয়ক অধ্যুষিত অঞ্চলৰ পৰা প্ৰতিনিধিত্ব কৰা এজন প্ৰতিনিধি হিচাপে মই নিজেও জানো আৰু সেইকাৰণে চৰকাৰৰ তৰফৰ পৰা এই দৰ নিৰ্ধাৰণ কৰিবৰ কাৰণে এখন সমিতি জিলা পৰ্যায়ত গঠন কৰি দিয়া হৈছে, য'ত ক্ষুদ্ৰ চাহ খেতিয়ক সকলো সদস্য হিচাপে তাতে মনোনীত কৰা হয়। মাননীয় উপাধ্যক্ষ মহোদয়, অসমৰ চাহৰ ওপৰত সঁচাকৈ আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়াই কোৱাৰ ধৰণে যথেষ্ট প্ৰত্যাহ্বান আহিছে। এই বৃহৎ চাহ উদ্যোগেই হওক অথবা ক্ষুদ্ৰ চাহ খেতিয়কসকলে হওক। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমি এই সম্পৰ্কত কেইবালানিও আলোচনা কৰিছোঁ। কেনেকৈ অনাগত দিনত অসমৰ চাহ উদ্যোগটোক অধিক শক্তিশালী কৰি আমি আগুৱাই লৈ যাব পৰা যায়, তাৰ কাৰণে ন চিন্তাৰ আমি সন্ধানত আজি আমাৰ ডিপাৰ্টমেণ্ট অন্বেষণত আছে। কাৰণ অসমৰ চাহৰ গুণগত মানদণ্ড সমগ্ৰ বিশ্বজুৰি সমাদৃত হৈছিল, কিন্তু সমান্তৰালভাৱে কিছু দেশত আজি চাহ উৎপাদনৰ কাম আৰম্ভ কৰাৰ ফলশ্ৰুতিত আন্তৰ্জাতিক যি বজাৰ, সেই বজাৰত যথেষ্ট কম্পিটিশ্যনৰ আমি সন্মুখীন হ'ব লগা হৈছে বুলি সংশ্লিষ্ট মহলসমূহে আমাক সময়ে সময়ে জনাই আহিছে। আৰু আন্তৰ্জাতিক বজাৰত যি চাহিদা, সেই চাহিদা বৃদ্ধি নোপোৱাৰ পৰিপ্ৰেক্ষিতত বজাৰত চাহৰো দাম কিছু সময়ত আশানুৰূপ ধৰণে পোৱাটো সমস্যাৰ সৃষ্টি হৈছে। সময় দিব। অন্যহাতে আমাৰ অসমৰ কিছু অভিযোগ অনুসৰি কিছু কলঘৰে
কিছু কলঘৰে বা বিভিন্ন ধৰণৰ কিছু এণ্টাৰপ্ৰেনিয়ৰে বিভিন্ন অন্য স্থানৰ চাহ আমাৰ অসমত উৎপাদিত হয় বুলি মিক্সিং কৰিও ব্ৰেণ্ডিং পেকেটিং কৰি মাৰ্কেটিং কৰা এটা কাৰ্যত লিপ্ত হয় বুলিও এটা অভিযোগ আহিছে এই গোটেই কথাখিনি মই চাহ উদ্যোগটোৰ লগত জড়িত হৈ থকা বিভিন্ন ৰাইজৰ মুখত শুনা কথা বৃহৎ উদ্যোগ হওক ক্ষুদ্ৰ চাহ খেতিয়কসকল হওক আমাৰ বটলিত যি ফেক্টৰী আছে তেখেতসকলৰ কথাই হওক গতিকে কিছু পৰস্পৰ বিৰোধী বা পৰস্পৰৰ লগত পৰস্পৰৰ সংগতি নথকা এনেকুৱা ধৰণৰ কিছুমান বা বাতৰি অলপ চৰ্চাত আছে মই ভাবোঁ এই গোটেই কথাখিনি আমি নিষ্পত্তি কৰিব লাগিব আৰু নিষ্পত্তি কৰিবৰ কাৰণে আমি ইতিমধ্যে কেনেধৰণে কোন পথেৰে আমি ভৱিষ্যতৰ দিনত অসমৰ চাহ উদ্যোগটোক আমি আগুৱাই লৈ যাব পৰা যায় তাৰ কাৰণে বিভিন্ন বিশেষজ্ঞৰ লগত আমি আলাপ আলোচনাত মিলিত হৈছোঁ আমাৰ TRA টুকলাই ৰিচাৰ্চ ইনষ্টিটিউশ্যন তেখেতসকলে অসমৰ চাহৰ ওপৰত যথেষ্ট গৱেষণা কৰি আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতিছোঁ অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কাৰণে তেখেতসকলে বহু দিনৰ পৰা এটা ডিপাৰ্টমেণ্ট আৰম্ভ কৰি তাতে কাম কাজ কৰি আহিছে থ্যাংক ইউ এক মিনিট মই কৈ লওঁ কাৰণ এইটো অলপ সেনচিটিভ বিষয় নাই সেনচিটিভ হলে সময়টো নিউজ আৱাৰ্ছত আপোনাৰ টাইমটো লিমিটেড দিছে যে পুঁজিপতিৰ হাতত প্লিজ হোৱা মন্ত্ৰী বুলি ক্ষুদ্ৰ চাহ খেতিয়কে আজি অভিযোগ কৰা মই এখন বাতৰি দেখিছোঁ গতিকে এই সম্পৰ্কত মই ক্ষুদ্ৰ চাহ খেতিয়কসকলকো মই জনাব বিচাৰোঁ যে তেনেকুৱা ধৰণৰ কোনো কথা নাই কোনো পুঁজিপতিয়ে এপেকেট চাহো আমাক খুৱাই পোৱা নাই গতিকে অসমৰ অৰ্থনীতিত পুঁজিপতিসকলৰো প্ৰয়োজন আছে ক্ষুদ্ৰ চাহ খেতিয়কৰো প্ৰয়োজন আছে অসমৰ চাহ 50% বৃহৎ যিসমূহ কোম্পানী আছে তাত বিভিন্ন লক্ষ লক্ষ শ্ৰমিক কৰ্মচাৰী জড়িত হৈছে চৰকাৰে তাতো সমান্তৰালভাৱে একে দৃষ্টি দিব লাগিব ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ প্ৰতিও দিব লাগিব গতিকে আগন্তুক দিনত চাহ উদ্যোগটো আগুৱাই নিবৰ কাৰণে আমি ডাইভাৰ্চিফাই প্ৰডাক্ট আমি কিবা কৰিব পাৰোঁ নেকি তাৰ কাৰণে আমি গুৱাহাটী IIT ডাইৰেক্টৰৰ লগত কথা বতৰাত আমি মিলিত হৈছোঁ আমি অল্টাৰনেটিভ কাল্টিভেশ্যন কৰি কেৱল চাহ উৎপাদনেই নহয় বাকী আমাৰ বাউণ্ডেৰীটোত আমি বেলেগ কিবা কৰিব পাৰোঁ নেকি বাগিচাখনৰ মাজেদি যোৱা পথটোত আমি আৰু বেলেগ প্ৰডাকশ্যনৰ কামত আত্মনিয়োগ কৰিব পৰা যায় নেকি আমাৰ কোৱালিটি আমি কেনেকৈ মেইনটেইন কৰিব পৰা যায় মনোফটোপত আমাৰ কেনেকৈ আমি ব্ৰেণ্ড কৰিব পৰা যায় এনেকুৱা ধৰণৰ বহু বিষয় আমি ইতিমধ্যে আমাৰ চৰ্চাত আছে 200 বছৰীয়া চাহ বেলেগ এটা ডিভাইচত ডিসকাশনত আহিলে আপুনি ৰিপ্লাইটো হৰকে দিব এতিয়া 0 আৱাৰ্ছত লিমিটেড টাইম আৰু ক'ব নালাগে প্লিজ কনক্লুড জনোৱাটো দৰকাৰ কাৰণে মই কৈ লওঁ আমি 200 বছৰীয়া চাহ মাননীয় মুখ্যমন্ত্ৰীয়ে ডাঙৰীয়া অতি গুৰুত্ব সহকাৰে আয়োজন কৰিবৰ কাৰণে আমাক নিৰ্দেশ দিছে হি নেশ্যনেলি হওক ইণ্টাৰনেশ্যনেলি হওক বিভিন্ন স্থানৰ ৰোড শ্ব'ৰ পৰা আৰম্ভ কৰি কনক্লেভ কৰাৰ কথা কৈছে আমি ক্ষুদ্ৰ চাহ খেতিয়ক অসমত চাহ পলিচি নাছিল চাহ পলিচি আমাৰ বিভিন্ন স্থানৰ বিভিন্ন প্ৰতিনিধিসকলে আমাক কৈ থকা পৰিপ্ৰেক্ষিতত আমি যুগুত কৰি মাননীয় মন্ত্ৰী এটো 0 আৱাৰ্ছ আপুনি জানিব লাগে 0 আৱাৰ্ছৰ টাইম লিমিট কিমান আৰু গতিকে আপুনি এনেকুৱা কৈ থাকিলে নহ'ব নাই সিৰিয়াছনেছ সবতে আছে আপুনি সিৰিয়াছ কথাবিলাক আগতে আৰম্ভ কৰিব লাগিছিল তাৰ ৰিপ্লাইটো আমি দিব লগা হয় নহয় গতিকে আপুনি অকমান সময় দিয়ক আই কেনট গিভ ইউ মোৰ টাইম প্লিজ কনক্লুড ঠিক আছে কনক্লুড কৰিছোঁ কিন্তু গতিকে মই ভাবোঁ অসমৰ চাহৰ ক্ষেত্ৰত আমাৰ চৰকাৰে অতি গুৰুত্ব সহকাৰে এই গোটেই বিষয়টো গ্ৰহণ কৰিছে এই কথা আপুনিও জানে গতিকে এইখিনিকে কৈ মোৰ বক্তব্য সামৰিছোঁ এক মিনিট মাননীয় সদস্যসকলক মই অনুৰোধ কৰিব বিচাৰিছোঁ যিহেতু আমাৰ বহু সময় নষ্ট হৈছে গতিকে 0 আৱাৰ্ছত যদিও 5 মিনিট পায় ক'বলৈ কাৰণে আৰু আনচাৰ 5 মিনিট 3 মিনিট মানত কওক আৰু মন্ত্ৰীসকলে 3-4 মিনিটৰ ভিতৰত আনচাৰটো যদি শেষ কৰে মই ভাবোঁ টাইম আমি বচাব পাৰিম থেংক ইউ মাননীয় সদস্য চক্ৰধৰ গগৈ নাই এইটো চিষ্টেম এক ছেকেণ্ডো নাই চক্ৰ গগৈ প্লিজ মন্ত্ৰী মহোদয় যেটো কথা ক'লে যেতিয়ালৈকে চাহ খেতিয়কসকলৰ কাৰণে প্লিজ সিট ডাউন এটো তেনেকা নহয় তেতিয়ালৈকে আৰে 0 আৱাৰ্ছটো আপুনি পঢ়িব কেনেকা কয় এনেকা সাপ্লিমেন্টাৰী নাহে নহয় মাননীয় অধ্যক্ষ মহোদয় শূন্যকালীন ঘণ্টাত মোক এটা মহিলা সবলীকৰণৰ দিশত SHG বিলাকে যি ভূমিকা লৈ আছে এই বিষয়টোৰ তেখেতলোকৰ এটা বিশদ সমস্যা ইয়াত দাঙি ধৰিব দিয়াৰ কাৰণে মই আপোনাক ধন্যবাদ জনাইছোঁ তো আমি জানো যে সকলো অসমত প্ৰায় 1.5 লক্ষ মান SHG ইতিমধ্যে গঠন হৈছে আৰু তেখেতলোকে গ্ৰাম্য পৰ্যায়ত মহিলা সবলীকৰণৰ ক্ষেত্ৰত আৰু গ্ৰাম্য অৰ্থনীতি নিৰ্মাণৰ ক্ষেত্ৰত তেখেতলোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে তো এই ধৰণে চাবলৈ গ'লে আমাৰ মোৰ সমষ্টি মৰাণত 2টা ব্লক আছে 2টা ব্লকৰ ভিতৰত খোৱাং ব্লকত 2034টা SHG আছে আৰু বৰবুৰা ব্লকত 1781টা SHG আছে সেই অনুসৰি বৰবুৰা ব্লকত 98টা
ভিলেজ অৰ্গেনাইজেশ্যন অৰ্থাৎ গ্ৰাম্য সংগঠন আছে আৰু খোৱাং ব্লকত 31টা গ্ৰাম্য সংগঠন আছে আৰু 2টা ব্লকত লগ লগাই CLF অৰ্থাৎ ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন 8টা আছে আৰু এই আত্মসহায়ক গোটবিলাকক সহায় কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বৰ অসম চৰকাৰখনে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰিছে তাৰ ভিতৰত আমি কনকলতা আঁচনিৰ কথা ক'ব পাৰোঁ SHG গোটৰ সদস্যসকলৰ ঋণ মাফৰ কথা ক'ব পাৰোঁ আৰু এটা বিশেষ আঁচনি স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম যাৰ যোগেদি মহিলাসকলক বিভিন্ন ধৰণে উৎপাদনশীল কামত অগ্ৰসৰ হ'বৰ কাৰণে তেখেতলোকক উৎসাহ যোগোৱা হৈছে তো এতিয়া আমি সঘনাই এটা সমস্যাৰ মুখামুখি হৈ থাকোঁ সেই সমস্যাটো হৈছে যে মাজে মাজে আমাৰ কাৰ্যালয়লৈ বহু মহিলা গোটৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীবিলাক আহি পেলাই কয় যে ছাৰ আমাৰ এটা ভিঅ' আছে অমুক ভিঅ' হয় আমাৰ গোটটোৰ নাম ভিঅ'টোৰ নাম কিন্তু আমাৰ কোনো কাৰ্যালয় নাই গতিকে আমি বহিবৰ কাৰণে এডোখৰ জেগা লাগে এটা বহিবৰ কাৰণে জেগাটো যিকোনো জেগাতে বহিব পাৰে কিন্তু তেখেতলোকে ক'ব খুজিছে যে আমাক এটা কাৰ্যালয় লাগে কাৰণ তাত এটা আলমিৰা থ'ব লাগে টেবুল এখন লাগে চকী এখন লাগে 10 গৰাকী মহিলা 10টা গোটৰ পৰা আহি বহি আলোচনা কৰিবৰ কাৰণে এখন ঠাইৰ প্ৰয়োজন হয় কিন্তু তেখেতলোকে গাঁও অঞ্চলত তেনেকুৱা ভাড়াতীয়া জেগাও পোৱা নাযায় বা ভাড়া দি পেলাই চলোৱাটো তেওঁলোকৰ কাৰণে সম্ভৱ নহয়গে সেইকাৰণে তেখেতলোকে সদায় দাবী কৰি থকা বিষয়টো হৈছে যে আমাক পাৰিলে একোটাকৈ কাৰ্যালয় নিৰ্মাণ কৰি দিব লাগে এতিয়া অসম চৰকাৰৰ মাননীয় গ্ৰামোন্নয়ন বিভাগৰ সন্মানীয় মন্ত্ৰী ডাঙৰীয়াক আমি আপোনাৰ যোগেদি অৱগত কৰিব বিচাৰিছোঁ বা তেখেতৰ পৰা জানিব খুজিছোঁ যে আমি ইমানখিনি আঁচনি দি তেখেতলোকক আত্মসহায়ক গোটবিলাকক যিহেতুকে আমি প্ৰচেষ্টা লৈ আছোঁ যাতে তেখেতলোকে ভালদৰে আগুৱাই যাব পাৰে কিন্তু এই ক্ষেত্ৰত ভিঅ'বিলাকক যদি আমি এটা কাৰ্যালয় নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰাই দিব পাৰোঁ আজি ইমান লাখ লাখ টকা আমি খৰচ কৰি আছোঁ আজি আপোনাৰ ঋণ মাফ কৰিবৰ কাৰণে কিবা হাজাৰ টকা আমি ঋণ মাফৰ কাৰণে দিয়া হ'ল তাৰ সমান্তৰালভাৱে যদি আমি ভিঅ'বিলাকৰ একোটাকৈ কাৰ্যালয় নিৰ্মাণ কৰিব পৰা যায় এই ক্ষেত্ৰত ভাবিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ তাৰ উপৰিও যিবিলাক CLF ক্লাষ্টাৰ লেভেল যিবিলাক ফেডাৰেশ্যন আছে ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যনবিলাকে বহুত গোট লগ লাগি পেলাই 3খন 4খন পঞ্চায়তত থকা গোটবিলাকক লগ লাগি একোটাকৈ CLF হয় এই CLFবিলাকৰ কাৰণেও যাতে ভৱিষ্যতে একোটা কাৰ্যালয় নিৰ্মাণ কৰাই দিব পৰা যায় তাৰ কাৰণে মই অনুৰোধ মানে আপোনাৰ মূল কথাটো এটা কাৰ্যালয় মাননীয় মন্ত্ৰী ডাঙৰীয়া এই কাৰ্যালয়ৰ ওপৰত ব্ৰিফলি উত্তৰটো দিলে হ'ল উপাধ্যক্ষ ডাঙৰীয়া আমাৰ সন্মানীয় বিধায়ক চক্ৰ গগৈ ডাঙৰীয়াৰ যি এষাৰ কথা কৈছে এই এষাৰ আমি অস্বীকাৰ কৰিব খোজা নাই কিন্তু আমাৰ নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ অন্তৰ্গত আমাৰ অসম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ যি আমাৰ এতিয়া সৰ্বমুঠ এতিয়া আমাৰ প্ৰায় আমাৰ 34 লাখ আমাৰ সেলফ হেল্প গ্ৰুপ আছে অসমত আৰু তেনেকুৱাকৈ সেলফ হেল্প গ্ৰুপ 34 লাখ টকাৰ পিছত আৰু সেই 34 লাখৰ পৰাই আমাৰ ফেডাৰেশ্যন কিছুমান হৈছে CLF তাৰপিছত কিছুমান VLO আছে আৰু এনেকুৱাকৈ হেজাৰ তেনেকুৱাকৈ আমাৰ অসমত আছে তেওঁলোকক একোটা গোট কৰি দিয়া হৈছে আৰু তেওঁলোকৰ কাৰণে আমাৰ ভাৰত চৰকাৰৰ পৰা কোনো ধৰণৰ কাৰ্যালয়ৰ কাৰণে পুঁজি আবণ্টন নহয় আমি যিহেতু তেওঁলোকক আমি হেৰিসমূহক আমি যিহেতু টকা দিওঁ আমাৰ ভাৰত চৰকাৰৰ পৰা টকা দিওঁ আৰু ৰিভলভিং ফাণ্ড হিচাপে আৰু লগতে বেংকৰ পৰা তেওঁলোকক লিংকেজ কৰাই দিওঁ গতিকে এইটো আমাৰ কাৰণে এইটো সম্ভৱ নহয় ভাৰত চৰকাৰে হওক বা অসম চৰকাৰৰ কাৰণে এইটো সম্ভৱ নহয় তেওঁলোকক যদি আমি যদি বিধায়ক হিচাপে নিজে যদি সহায় কৰিব খোজোঁ মই যেনেকুৱাকৈ পাটচাৰকুছি সমষ্টিত তেনেকুৱাকৈ 2টামান কাৰ্যালয় মই নিজে MLA ফাণ্ডৰ পৰা দিছোঁ আৰু 2-4টা কাৰ্যালয়ত মই নিজে পৰিত্যক্ত ঘৰসমূহত মই তেওঁলোকক মানে থকা ব্যৱস্থা কৰিছোঁ তেনেকুৱাকৈ যদি বিধায়কসকলে যদি এই বিষয়টো যদি চায় তেতিয়াহ'লে নিশ্চিত ওপৰত আগন্তুক দিনত কিছু অন্তত সমস্যা হ'ব বুলি মই আশা ৰাখোঁ ধন্যবাদ মানে পুঁজি নাই আপুনি নিজে বনাব লাগিব মাননীয় অধ্যক্ষ মহোদয় মই মাননীয় মন্ত্ৰী ডাঙৰীয়াক এটা কথা জনাব খোজোঁ যিহেতুকে আমাৰ পুঁজি আছে মাত্ৰ 1 কোটি টকা আমি 1 লাখকে দিলে 100টা অনুষ্ঠানত দিব পাৰোঁ 2 লাখকে দিলে 50টাত দিব পাৰোঁ তেতিয়া মই নামঘৰ বনাম আপুনি চিন্তা কৰি ল'ব পিছত এইটো চিন্তা কৰি ল'ব মাননীয় সদস্য আমিনুল ইছলাম 3 মিনিট তো ভাল হয় আপোনাৰ পইণ্টটো একদম 1-2কে ক'ব 3 মিনিটছ আপোনাক টাইম দিয়া হৈছে মহোদয় মই এটা অতি গুৰুত্বপূৰ্ণ বিষয় আজি উত্থাপন কৰিব বিচাৰিছোঁ আৰু বিষয়টো হ'ল যে চৰকাৰৰ উদাসীনতাত চৰম হতাশাগ্ৰস্ত অসমৰ টিউটৰ উপাধ্যক্ষ মহোদয় যিটো প্ৰভিন্সিয়েলাইজেশ্যন এক্ট পাছ হৈছিল 2017 তাতে যি সেই এক্ট অনুসৰি এতিয়ালৈকে উচ্চ প্ৰাথমিকৰ 6486 আৰু নিম্ন প্ৰাথমিকৰ 3309 সৰ্বমুঠ 9795 গৰাকী শিক্ষকক
টিউটৰ ৰূপে প্ৰাধিকৰণ কৰা হৈছিল আৰু টিউটৰ ৰূপে প্ৰাধিকৰণ কৰাৰ সময়ত এই কথাটো কোৱা হৈছিল যিসকলৰ ৰিকুইজিট কোৱালিফিকেশ্যন নাই ডেট মিনছ DLED লাগে বা যদি টেট উত্তীৰ্ণ হ'ব লাগে যে তেওঁলোক যেতিয়া ৰিকুইজিট কোৱালিফিকেশ্যন হৈ যাব তেতিয়া তেওঁলোকক টিচাৰ হিচাপে ৰেগুলাৰ কৰা হ'ব আৰু তাৰপিছত দেখা গ'ল যে এতিয়ালৈকে বহুতে পিছত DLED কৰিলে বা ৰিকুইজিট কোৱালিফিকেশ্যন লোৱাৰ পিছতো আজিলৈকে তেওঁলোকক ৰেগুলাৰাইজ কৰা হোৱা নাই আজি যি নিম্ন প্ৰাথমিক উচ্চ প্ৰাথমিকৰ আজি শিক্ষকসকলে 10,800 টকা 10,800 টকা তেওঁলোকক দিয়া হৈছে আজি যি অত্যাধিক মূল্য বৃদ্ধিৰ এই সময়ত 10,800 টকা বা 8,000 10,000 12,000 এই টকাত শিক্ষক এগৰাকী কেনেকৈ চলে তেওঁলোকে বহুবাৰ শিক্ষামন্ত্ৰীৰ লগত যোগাযোগ কৰিছে বা মুখ্যমন্ত্ৰীৰ লগতো যোগাযোগ কৰিব বিচাৰিছে কিছুদিন আগতে মুখ্যমন্ত্ৰীয়ে দিয়া পৰামৰ্শ অনুসৰি আমাৰ শিক্ষা উপদেষ্টা ননীগোপাল মহন্তৰ লগতো তেওঁলোকৰ আলোচনা হৈছে আৰু তেওঁলোকৰ দাবীবিলাক তেখেতে শুনি পেলাই কৈছে যে যিবিলাক ভেঞ্চাৰ স্কুল প্ৰভিন্সিয়েলাইজ কৰা হ'ল তাততো টেটৰ কথা আহিবই নালাগে তেখেতে আচৰিত হৈছে আৰু তেখেতে এই কথাটো কৈছে যে 10,800 টকা এইটো আচলতে কোনো পৰ্যায়ত যুক্তিসংগত নহয় এই কথাবিলাক চৰকাৰৰ দৃষ্টিগোচৰ কৰিব আৰু এটা কথা মুখ্যমন্ত্ৰী মহোদয়ে যিটো কৈছিল যে তেওঁলোকে যেতিয়া এই টিউটৰসকল যেতিয়া তেওঁলোক ৰিটায়াৰমেণ্ট ল'ব তেতিয়া তেওঁলোকক গ্ৰেচুইটি বাবদ 10 লাখ টকাকৈ দিব কিন্তু এতিয়ালৈকে 1500কৈ অধিক টিউটৰ তেওঁলোক ৰিটায়াৰ্ড হ'ল তেওঁলোকক গ্ৰেচুইটিও দিয়া নাই তেওঁলোকৰ পেঞ্চনো নাই গ্ৰেচুইটিও নাই একো নাই ছাৰ্ভিচ বুকো নাই আৰু তাতোকৈ দুৰ্ভাগ্যজনক কথা হ'ল যে যিবিলাক ME স্কুলত মানে টিউটৰ 3জন টিউটৰ হ'ল তাত প্ৰধান শিক্ষক হিচাপে কাকো নিযুক্তি দিয়া নাই কিন্তু আগত যিজন প্ৰধান শিক্ষক আছিল সেই প্ৰধান শিক্ষকজনক আকৌ গোটেই কাম কাজবিলাক ৰেকৰ্ড মেইনটেইন কৰা গোটেই মিড ডে মিলৰ তথ্য দিয়া আকৌ হেডমাষ্টাৰটোৱে চহী কৰি অফিচত কাগজ পত্ৰ সব দিব লাগে হেডমাষ্টাৰ চহী কৰি কিন্তু হেডমাষ্টাৰ দিয়া হোৱা নাই আপুনি বিচাৰিছে কি কৰি দিব লাগে এই সমস্যাবিলাক যে মানে যিসকল টেট উত্তীৰ্ণ আৰু টিউটৰসকলৰ সমস্যাবিলাক মই কৈ আছোঁ যে সেই যিহক এখন স্কুল হেডমাষ্টাৰ নোহোৱাকৈ কেনেকৈ চলে হেডমাষ্টাৰৰ কামবিলাক তেওঁলোকে কৰে চিল মাৰে চাৰ্টিফিকেট ইছ্যু কৰে সব কৰে কিন্তু তেওঁক টিউটৰ নাম দি থোৱা হৈছে হেডমাষ্টাৰ হিচাপে বিভাগে দিয়া নাই গতিকে এতিয়া তেওঁলোকে কৈছে আমি হেডমাষ্টাৰৰ গোটেই কাম দায়িত্ব মোৰ পাতি ল'ব লাগে আমাক হেডমাষ্টাৰ নিদিয়ে টিউটৰ কৰি থৈ দিছে আনকি তেওঁলোকৰ যিখিনি ৰিকুইজিট কোৱালিফিকেশ্যন আছে তেওঁলোককো দিয়া হোৱা নাই আৰু তাৰ লগতে আৰু এটা কথা হ'ল যে মেইন কথাটো আপোনাৰ হেডমাষ্টাৰ দিব লাগে টিউটৰবিলাক হয় না নহয় সেইটো তেওঁলোকে এই গ্ৰেচুইটি 10 লাখ টকাকে যে পোৱা নাই আৰু এটা কথা হ'ল ছাবজেক্ট ৱাইজ যিখিনি বঞ্চিত হৈ আছে হিন্দী বা ক্লাছিকেল টিচাৰ বা ছায়েন্সৰ যিবিলাক ছিনিয়ৰিটি বেচিছ হোৱা নাই এই ছাবজেক্টবিলাকৰ ক্লাছ হৈ থকা নাই গতিকে বাৰে বাৰে আমি অসম বিধানসভাত উত্থাপন কৰি আছোঁ কিন্তু শিক্ষামন্ত্ৰী মহোদয়ে এই সমস্যাবিলাক সমাধান কৰাৰ আগত কেইবাৰ কৈছিল যে আমি এমেণ্ডমেণ্ট কৰিম বিলখন কিন্তু সেইবিলাকো কৰা নাই আজি টিউটৰসকলৰ এই দুৰ্দশা আমি ভাবোঁ যে অন্ততঃ শিক্ষামন্ত্ৰী মহোদয়ে এটা তেওঁলোকৰ দুৰ্দশা এটা অন্ত কৰে এই বিষয়ত এটা পদক্ষেপ ল'ব বুলি ধন্যবাদ অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় আমি সকলোৱে জানো 2009 চনত শিক্ষাৰ অধিকাৰ আইন আহিল আৰু শিক্ষাৰ অধিকাৰ আইন অহাৰ পাছত বিদ্যালয়ৰ ব্যৱস্থাপনা শিক্ষক নিযুক্তি এই প্ৰক্ৰিয়াটোত আমূল পৰিৱৰ্তন আহিছে আৰু যি পৰিৱৰ্তন অসমতো প্ৰয়োগ কৰি 2012 চনৰ পৰা প্ৰফেশ্যনেলি কোৱালিফাইড অৰ্থাৎ টেট পাছ কৰা DLED থকা শিক্ষককহে আমি নিযুক্তি দি আহিছোঁ অসম চৰকাৰৰ পৰা যি পোনপটীয়া ৰিক্ৰুটমেণ্ট বা ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এই ডাইৰেক্ট ৰিক্ৰুটমেণ্টত আমি এই প্ৰফেশ্যনেল কোৱালিফিকেশ্যন থকা ব্যক্তিকহে নিযুক্তি দি আহিছোঁ কিন্তু 2017 চনৰ প্ৰভিন্সিয়েলাইজেশ্যনৰ যেতিয়া আইন বিবেচনাধীন হ'ল তাতে দেখা গ'ল যে 2009 চনৰ শিক্ষাৰ অধিকাৰ আইনৰ আধাৰত প্ৰভিন্সিয়েলাইজ হোৱাৰ কাৰণে সৰহসংখ্যক শিক্ষকে তেওঁলোকৰ অৰ্হতাটো নাই যোগ্যতাটো নাই এতেকে পোনপটীয়াভাৱে তেওঁলোকৰ আবেদনসমূহ নাকচ হ'বই লাগিছিল কিন্তু সেই সময়ৰ শিক্ষামন্ত্ৰী আৰু বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰীয়ে তেখেতে গোটেই কথাটো বিবেচনা কৰি তেখেতে অসমৰ ক্ষেত্ৰত এটা সূত্ৰ উদ্ভাৱন কৰিলে যে NCTৰ গাইডলাইন অনুযায়ী ৰাইট টু এডুকেশ্যন আইন অনুযায়ী অৰ্হতা নথকা ব্যক্তি অৰ্থাৎ প্ৰাথমিকত DLED আৰু টেট কোৱালিফিকেশ্যন নথকা ব্যক্তিক যিহেতু আমি শিক্ষক হিচাপে নিযুক্তি দিব নোৱাৰোঁ
এতেকে তেওঁলোকক টিউটৰ হিচাপে নিযুক্তি দিয়া হ'ল আৰু আইনত এটা ব্যৱস্থা কৰা হ'ল যে যদি 5 বছৰৰ ভিতৰত তেওঁলোকে সেই প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আয়ত্ত কৰে তেনেহ'লে তেওঁলোকক শিক্ষকলৈ উন্নীত কৰা হ'ব সেই অনুযায়ী তাৰ পাছত জিলাসমূহৰ পৰা যি স্ক্ৰুটিনি ৰিপৰ্ট আহিল ষ্টেট লেভেলত যিখিনি স্ক্ৰুটিনি কৰা হ'ল এই স্ক্ৰুটিনিখিনি কৰি প্ৰভিন্সিয়েলাইজেশ্যন কিছুমানক শিক্ষক আৰু টিউটৰ হিচাপে কৰা হ'ল পৰৱৰ্তী পৰ্যায়ত আমাৰ কিছু সংখ্যক আবেদন আমি লাভ কৰিলোঁ যিখিনি আবেদনৰ ভিতৰত একাংশ আছে তেওঁলোক প্ৰভিন্সিয়েলাইজেশ্যনৰ পূৰ্বেই তেওঁলোকৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আছিলে কিন্তু জিলাৰ পৰা প্ৰতিবেদন আহোঁতে সেইখিনি সন্নিৱিষ্ট হৈ নাহিল বা তেওঁলোকৰ প্ৰফাইলত সেইখিনি সন্নিৱিষ্ট নহ'ল একাংশ তাৰ মাজত আহিল যে তেওঁলোকৰ যিখিনি DLED চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখিনি পুংখানুপুংখভাৱে পৰীক্ষা কৰিবলগীয়া হ'ল যি স্থানৰ পৰা তেওঁলোকে ডিপ্ল'মাটো আয়ত্ত কৰিছে বা ডিগ্ৰীটো আয়ত্ত কৰিছে তাৰ পৰা আমি ৰিপৰ্ট বিচাৰিব লগা হ'ল এই গোটেই প্ৰক্ৰিয়াটো কৰোঁতে আমাৰ কিছু সময় লাগিছে কিন্তু সময় লাগিলেও আমাৰ ভেৰিফিকেশ্যনসমূহ সম্পূৰ্ণ হৈছে যিখিনি যোগ্য যিসকলৰ অৰ্হতা আছে তেওঁলোকৰ টিচাৰলৈ উন্নীতকৰণৰ কামটো খুব সোনকালে আমি সম্পূৰ্ণ কৰিম প্ৰধান শিক্ষকৰ যেটো কথা কৈছে যে 2017 চনৰ আইনখনত এটো উল্লেখ আছে যে 2017 চনত আমি বিদ্যালয় প্ৰভিন্সিয়েলাইজেশ্যন কৰা নাই বিদ্যালয়ত কৰ্মৰত শিক্ষক কৰ্মচাৰীৰ পদসমূহ প্ৰভিন্সিয়েলাইজ কৰিছো আৰু কৰাৰ পাছত তেওঁলোকক অন্য বিদ্যালয়ত বেছ স্কুল হিচাপে তাত যোগদান কৰিবলৈ দিয়া হৈছিল এতেকে অন্য বিদ্যালয়ত যেহেতু যাব সেই বিদ্যালয়ত হেড টিচাৰ আছে এই বিদ্যালয়খনত হেড টিচাৰ পোষ্ট ক্ৰিয়েট কৰাৰ প্ৰশ্নটো সেই কাৰণেই নাহিল কিন্তু এটা দফাত উল্লেখ আছিল যে যদি পৰ্যাপ্ত পৰিমাণৰ ছাত্ৰ ছাত্ৰী থাকে আৰু উপযুক্ত আন্তঃগাঁথনি থাকে আৰু কাখত যদি এমালগেমেট কৰিবলগীয়া বিদ্যালয় নাথাকে তেতিয়াহ'লে এখন স্কুলক সেলফ বেস স্কুল হিচাপে নটিফাই কৰিব লাগিব এতিয়া কোনখিনি বিদ্যালয় ইয়াৰে ভিতৰত আমি বহুখিনি বিদ্যালয় ইতিমধ্যে সেলফ বেস স্কুল হিচাপে আমি নটিফাই কৰিছো আৰু একাংশ আমাৰ পৰীক্ষা নিৰীক্ষা আমি এক্সামিনেশ্যন চলি আছে ইয়াৰ পাছত যিখিনি বিদ্যালয়ক আমি সেলফ বেস স্কুল হিচাপে ৰাখিম সেই বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাৰ বিষয়টো আহিব আৰু তাত আমি নিশ্চিতভাৱে আমি প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিম তৃতীয় এটা প্ৰশ্ন আহিছে যে বহু গুৰুত্বপূৰ্ণ পোষ্ট যেনে তেখেতে ক্লাছিকেল টিচাৰৰ কথা কৈছে হিন্দী টিচাৰৰ কথা কৈছে বা কৰবাত বিজ্ঞান শিক্ষকো হ'ব পাৰে এই শিক্ষকৰ পদবীবিলাক প্ৰভিন্সিয়েলাইজ নহল এতিয়া কি হ'ব এতিয়া ইয়াত হয় নতুন পোষ্ট এটা ক্ৰিয়েট হ'ব অথবা তেনে এটা পোষ্ট বেলেগ এখন বিদ্যালয়ৰ পৰা এই বিদ্যালয়খনলৈ বা বিদ্যালয়খনত আমি ট্ৰান্সফাৰ কৰি শিফটিং কৰি আনি দিব লাগিব ইয়াৰ কাৰণে আমাৰ ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াটো চলিছে কিন্তু কোট কিমান শিক্ষক আছে কোন কোন বিষয়ৰ শিক্ষক আছে তেওঁলোকৰ ব্যক্তিগত শিক্ষা আৰু মানে শৈক্ষিক তেওঁলোকৰ কোৱালিফিকেশ্যন কি আছে এই গোটেই তথ্যখিনি তাৰ কাৰণে আমাক লাগে আৰু ইয়াৰ বাবে আমি শিক্ষা হেতু এপটোত সকলো শিক্ষক শিক্ষয়িত্ৰীক তথ্য দিবলৈ অনুৰোধ জনাইছো একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে এই শিক্ষা হেতু এপটোত তথ্য দিবলৈ তেওঁলোকে নিদিয়াৰ কাৰণে বা তথ্য দিবলৈ নজনাৰ কাৰণে নজনা মানুহো আছে তেওঁলোকে তথ্য নিদিয়াৰ কাৰণে নজনাৰ কাৰণে সহযোগিতা নকৰাৰ কাৰণে গোটেই প্ৰক্ৰিয়াটোত বিলম্ব ঘটিছে মই পুনৰবাৰ এই পবিত্ৰ সদনক কৈছো যে শিক্ষা হেতু এপত একাংশ শিক্ষকে শিক্ষকৰ প্ৰয়োজনীয় তথ্যসমূহ আপলোড নকৰাৰ কাৰণে ইয়াত সহযোগিতা নকৰাৰ কাৰণে এই টিউটৰক টিচাৰ কৰা প্ৰধান শিক্ষক পদ সৃষ্টি কৰা আৰু প্ৰয়োজনীয় আন পদসমূহ বিশেষকৈ আপাৰ প্ৰাইমেৰীত প্ৰয়োজনীয় পদসমূহ সৃষ্টি কৰাৰ ক্ষেত্ৰত বিলম্ব হৈছে গতিকে মই এই সদনৰ পৰা অসমৰ গোটেই শিক্ষক শিক্ষয়িত্ৰী সমাজক তেওঁলোকৰ সংগঠনসমূহক আহ্বান জনাইছো চৰকাৰখনৰ সদিচ্ছাৰ লগত সহযোগিতা কৰক শিক্ষা হেতুত তেওঁলোকে সহযোগিতা কৰক এটা শক্তিশালী আৰু শুদ্ধ ডাটাবেছ সৃষ্টি কৰাত চৰকাৰখনক সহযোগিতা কৰক চৰকাৰখনে এই সকলোবিলাক শিক্ষক শিক্ষয়িত্ৰীৰ সমস্যা সমাধান কৰিব থ্যাংক ইউ আৰু এটা প্ৰশ্ন শেষ প্লিজ কনক্লুড আহিছে যে 10,000 টকাত
মানে 10,000 টকাটো বৃদ্ধি কৰাৰ কথা আছিল হেতু 2 বছৰৰ পাছত আমি 2021ত কৰিছো এতিয়া 2023 সোমাইছে বৃদ্ধি কৰা নকৰাৰ প্ৰশ্নটো ইয়াৰ পাছত বিবেচনা কৰা হ'ব আৰু 10 লাখ টকাৰ যি কথা উল্লেখ কৰিছে হেতু মোৰ আইনখন বিধি বা কোনো অফিস মেমৰেণ্ডামত নাই মোৰকো আহি শিক্ষক প্ৰতিনিধিসকলে কয় কিন্তু মই তেওঁলোকক তথ্য দিবলৈ কওঁ যে এইটো কোনো ডকুমেন্টেড সিদ্ধান্ত অসম চৰকাৰৰ নাই ধন্যবাদ থ্যাংক ইউ এতিয়া আন্ডাৰ ৰুল 54 কাৰ্যসূচী নং 2 মাননীয় সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা আপোনাৰ মাননীয় উপাধ্যক্ষ ডাঙৰীয়া মই অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মাৱলী 6 নম্বৰ অধীনত মই অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত 2030ৰ ভিতৰত গুৱাহাটীক দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখ হিচাপে গঢ়া হ'ব এই শীৰ্ষক এই সংবাদটোলৈ মই মাননীয় অৱশ্যে মুখ্যমন্ত্ৰী নাই বোধহয় আমাৰ মাননীয় সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰীয়ে উত্তৰ দিব মই তেওঁৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ গুৱাহাটী মহানগৰীখন এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ হৈ আছে কিন্তু ভৱিষ্যতে মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে যে ই উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখেই নহয় আমাৰ দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখ হিচাপে গঢ়া হ'ব বুলি এই কথাখিনি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে অসমৰ ৰাইজ যথেষ্ট আনন্দ অনুভৱ কৰিছে আৰু এইখিনি কৰিবলৈ যাওঁতে আমাৰ গুৱাহাটী মহানগৰীৰ কিছু কাম আমাৰ অনাগত দিনত কৰিব লাগিব কিন্তু বিগত 7টা বছৰৰ ভিতৰত বিজেপি নেতৃত্বাধীন চৰকাৰখনে গুৱাহাটী মহানগৰীৰ উন্নয়ন বিকাশৰ ক্ষেত্ৰত যথেষ্টখিনি কাম ইতিমধ্যে কৰা হৈছে আহি যদি আমি চাওঁ তেনেহ'লে আমাৰ গুৱাহাটী মহানগৰীত আমাৰ আৰ্যনগৰৰ যাক চেৰাপবাতি কোৱা হয় তাক ফ্লাইঅভাৰ নিৰ্মাণ কৰা হৈছে আজি আমাৰ ছুপাৰ মাৰ্কেটত এখন ফ্লাইঅভাৰ নিৰ্মাণ কৰা হৈছে এটা গুৱাহাটীৰ ভিতৰতে দীৰ্ঘতম আমাৰ মালিগাঁৱৰ আমাৰ নীলাচল নামেৰে এখন ফ্লাইঅভাৰ নিৰ্মাণ কৰা হৈছে আৰু পৰৱৰ্তী সময়ত জানিব পাৰিছোঁ এইটো মাননীয় মন্ত্ৰীয়ে ক'ব যে গুৱাহাটী মহানগৰীত আমাৰ ভৰলুমুখ ফটাশিল চাইকেল ফেক্টৰী ৰিজাৰ্ভ বেংকৰ পৰা নাৰেংগী এনেধৰণে কিছু ফ্লাইঅভাৰ নিৰ্মাণৰ কাৰণে কিছু সিদ্ধান্ত লোৱা বুলি মই জানিব পাৰিছোঁ আৰু ইতিমধ্যে আমাৰ জু-ৰোডতো এখন ফ্লাইঅভাৰ নিৰ্মাণ কৰি থকা হৈছে গতিকে আজি এই যে ফ্লাইঅভাৰ নিৰ্মাণ হৈ আছে ই যান-জঁটৰ সমস্যাৰ উপৰিও আমাৰ গুৱাহাটী মহানগৰীৰ নিশ্চয় সৌন্দৰ্য বৃদ্ধি কৰিব ইয়াৰ সৌন্দৰ্যৰ লগতো এই ফ্লাইঅভাৰৰ এটা সম্পৰ্ক জড়িত হৈ আছে ঠিক তেনেকৈ আমি জানো যে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজতো এখন সুন্দৰ ব্ৰিজ নিৰ্মাণ কৰি থকা হৈছে এইটো হয়তো অহা বছৰ এইটো সম্পূৰ্ণ হ'ব মুকলি কৰিব তাৰ পৰৱৰ্তী সময়ত মই ভাবোঁ যে আজি মুম্বাইৰ যিটো মেৰাইন ড্ৰাইভ আছে সাগৰৰ পাৰৰ মেৰাইন ড্ৰাইভ মই ভাবোঁ যে আমাৰ যদি খাৰঘুলিৰ পৰা ভৰলুমুখলৈকে আমাৰ এই ব্ৰহ্মপুত্ৰ নদীৰ পাৰত যদি মেৰাইন ড্ৰাইভৰ দৰে তেনেধৰণৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে যদি ব্যৱস্থা গ্ৰহণ কৰে তেনেহ'লে গুৱাহাটীৰ শ্ৰীবৃদ্ধি যথেষ্ট পৰিমাণে বৃদ্ধি পাব আৰু এই ব্ৰহ্মপুত্ৰৰ পাৰত যদি চাইক্লিং ট্ৰেক আৰু আমাৰ যিটো ৱাকিং ট্ৰেক এইবিলাকো যদি নিৰ্মাণ কৰে আৰু তাত যদি পোহৰেৰে আলোকিত কৰি তোলে তেনেহ'লে গুৱাহাটী মহানগৰীৰ সৌন্দৰ্য যথেষ্টভাৱে বৃদ্ধি পাব আজি আমাৰ উত্তৰ গুৱাহাটীৰ পৰা উমানন্দলৈকে আজি ৰোপৱে দিয়া হৈছে এতিয়া আমাৰ কামাখ্যা ষ্টেচনৰ পৰা আমাৰ কামাখ্যালৈকে ৰোপৱেৰ চিন্তা কৰা বুলি জানিব পাৰিছোঁ মই এটা আৰু সংযোগ কৰিব বিচাৰিছোঁ যে আদিংগিৰিৰ পৰা আমাৰ কামাখ্যালৈকে তাতো যদি ৰোপৱেৰ ব্যৱস্থা কৰে তেনেহ'লে যথেষ্ট ভাল হ'ব ঠিক তেনেকৈ গুৱাহাটীৰ ওচৰত দীপৰ বিল আছে
এটা দীপৰ বিলৰ পৰ্যটনৰ কাৰণেও যদি আজি তাত যদি আমাৰ এণ্টায়াৰ পেৰিফেৰী যদি তেনেকে লাইটেৰে আলোকিত কৰি যদি আমাৰ চাইক্লিং ট্ৰেক আমাৰ ৱাকিং ট্ৰেক কৰে তেতিয়াহ'লে যথেষ্ট আমাৰ গুৱাহাটীৰ শ্ৰীবৃদ্ধি হ'ব ঠিক তেনেকে তাতে ব'টিং আৰু বোট হাউচো যদি কৰে তেনেহ'লে আমাৰ যিসকল দেশী বিদেশী পৰ্যটক আহিব কম দিনৰ কাৰণে তেতিয়াহ'লে দীপৰ বিলত গৈ নিশ্চয় তেনেধৰণে আমোদ প্ৰমোদত সময় কটাব পাৰিব এনেধৰণে যদি ব্যৱস্থা গ্ৰহণ কৰে মই ভাবোঁ যথেষ্ট ভাল হ'ব আমাৰ জিলা কাৰাগাৰৰ ওচৰত বোটানিকেল গাৰ্ডেন এখন কৰা হৈছে মই ধন্যবাদ দিছোঁ এই বোটানিকেল গাৰ্ডেনখন আমাৰ বেংগলোৰৰ যিটো লালবাগ আছে তেনেকুৱা ধৰণৰ যদি বোটানিকেল গাৰ্ডেনখন কৰে তেতিয়াহ'লে যথেষ্ট ভাল হ'ব আৰু গুৱাহাটীৰ বিভিন্ন ঠাইত তেনেধৰণৰ কিছু যদি আমাৰ পাৰ্ক কৰে লালবাগতকৈ মাটি কম আছে ইয়াত তেনেকুৱা একজেক্টলি নহ'ব শ্ৰীবৃদ্ধি আনচাৰটো লৈ লওক বুলি মই ভাবিছোঁ গতিকে মই আশা ৰাখিছোঁ যে এনেধৰণে যদি কিছু পৰিকল্পনা হাতত লয় তেনেহ'লে মই ভাবোঁ যে উত্তৰ পূৰ্বাঞ্চল নহয় দক্ষিণ পূব এছিয়া 2030 চনৰ যিটো পৰিকল্পনা মই এই পৰিকল্পনা বাস্তৱত সফল ৰূপ দিব পাৰিব বুলি মোৰ এটা বিশ্বাস আছে আৰু আছে আপুনি সময় নিদিয়ে এইটো ডিষ্ট্ৰিক্ট ওচৰ কৰিব লাগে ডিষ্ট্ৰিক্ট ওচৰ হৈ গৈছে এইটো নহয় উত্তৰ পূৰ্বাঞ্চলৰ এখন দুৱাৰমুখ নিশ্চয় এখন ছাৰ কেপিটেল আপুনি প্ৰস্তাৱটো আনিছে ডিষ্ট্ৰিক্ট ওচৰ হৈ গৈছে গতিকে আৰু অলপ ক'ব উত্তৰটো আৰু টাইম নহ'ব ধন্যবাদ থেংক ইউ অনাৰেবল মিনিষ্টাৰ সন্মানীয় উপাধ্যক্ষ মহোদয় ৰমেনদা সদায় গুৱাহাটীৰ কাৰণে অত্যন্ত চিৰিয়াছ আমি বহুদিনৰ পৰা তেখেতক বিধানসভাত লগ পাই আহিছোঁ দীপৰ বিলটো তেখেতৰ ফাৰ্ষ্ট প্ৰায়ৰিটি চবতকৈ ফাৰ্ষ্টৰো যদি ওপৰত কিবা আছে মষ্ট কিবা মই যিখিনি তেখেতে একচুৱেলি গুৱাহাটীখন কেনেকৈ ডেভেলপ হৈ আছে গোটেইখিনি ক'লেই গতিকে উত্তৰ দিব লগা নাই আৰু তেখেতে গুৱাহাটীৰ বিষয়ে আমাতকৈ বেছিয়ে জানে যি কি নহওক মোৰ মনত পৰে মই ক্লাছ 5 নে 6ত পঢ়োঁতে গুৱাহাটীলৈকে আমাক এদিন স্কুলৰ পৰা লৈ আহিছিলে জু চোৱাবলৈ আৰু তাৰপাছত এয়াৰপৰ্ট চোৱাৰ মোৰ মনত পৰে তেতিয়া এয়াৰপৰ্টত উঠি যাব পাৰি তেতিয়া টিকটৰ ব্যৱস্থা নাছিলে চিকিউৰিটিও নাছিলে আৰু মোৰ যিমান মনত পৰে তাৰপাছত ছেকেণ্ডবাৰ মই গুৱাহাটীলৈ আহিছিলোঁ 1993ত মোৰ ঘৰ আহতগুৰিত গুৱাহাটীৰ পৰা 80 কিলোমিটাৰ দূৰ আৰু 95 চনত মই গুৱাহাটীত পঢ়িবলৈ আহিলোঁ মোৰ আজিও মনত পৰে 95 চনত আমাৰ হাতীগাঁও ৰাস্তাটো যদি আমি মনত পেলাওঁ হাতীগাঁও ৰাস্তাটোতো গুৱাহাটীৰ ৰাস্তা বুলি তেতিয়া ক'ব নোৱাৰি আচলতে মস্ত কাঠৰ ঘোঁৰামৰাত এতিয়া য'ত ব্ৰিজ হ'ল তাতে কাঠৰ ব্ৰিজ এখন আছিলে মোৰ গুৱাহাটী আপোনালোকৰ বেছি আছে মোৰো বহুত মনতে আছে আমাৰ গণেশগুৰি ফ্লাইঅভাৰত এইখিনিত কি আছিলে চাৰিআলি আছিলে লখিমী হোটেল আছিল আমি গধূলি চাহ খাব যাওঁ আৰু গোটেই বাছবিলাক পল্টন বজাৰ পৰা তাত আহি ৰয় সেইটো এটা দৃষ্টিনন্দন পৰিৱেশে আছিলে কিন্তু এতিয়া টোটেলি চেঞ্জ হৈ গ'ল এতিয়া গুৱাহাটীখন চিনিব বহুত মানুহ আহিলে চিনিবই নোৱাৰে 10 বছৰৰ পাছত যদি কেতিয়াবা দিল্লীৰ পৰা কোনোবা এজন মানুহ আহিছে বাহিৰৰ পৰা কোনোবা এজন মানুহ আহিছে কৈছে গুৱাহাটীয়ে কি ডেভেলপ হৈছে গুৱাহাটী কেনেকৈ ডেভেলপ হৈছে আমাৰ চকুৰ আগতে কেইবাখনো ফ্লাইঅভাৰ হ'ল কিন্তু মই যিটো উপলব্ধি কৰোঁ যোৱা 7 বছৰত গুৱাহাটীৰ যি ডেভেলপমেণ্ট হৈছে আগতে কেতিয়াও হোৱা নাছিলে আজি আমাৰ এই অভাৰব্ৰিজখনেৰে কওঁ আমাৰ লাষ্ট গেট ছুপাৰ মাৰ্কেটৰ অভাৰব্ৰিজখন তাতে কোনো ধৰণৰ ট্ৰেফিক জাম নাইকিয়া হৈ গ'ল আজি কেইদিনমানৰ আগত আপোনাৰ সমষ্টিটোৰ পৰা আৰম্ভই হয় আমাৰ মালিগাঁও ফ্লাইঅভাৰখন কমপ্লিট হ'ল কেইদিনমানৰ আগত আৰ্য বিদ্যাপীঠৰ সেই ফ্লাইঅভাৰখন কমপ্লিট হ'ল আৰু কেইদিনমানৰ পাছত আমাৰ জু ৰোডৰ ফ্লাইঅভাৰখন কমপ্লিট হ'ব আপুনি যিটো কৈ আছে মেৰিন ড্ৰাইভৰ কথা অলৰেডি আমাৰ ৰিভাৰ ফ্ৰণ্ট ডেভেলপমেণ্টৰ কাম চলি আছে একেবাৰে আমাৰ ৰাজ্যপাল থকা জেগাখিনিৰ পৰা মহামান্য ৰাজ্যপাল থকা জেগাখিনিৰ পৰা একেবাৰে ভৰলুমুখলৈ কাম দুৰ্বাৰ গতিত চলি আছে খাৰঘুলিৰ পৰা একেবাৰে ভৰলুমুখলৈকে খাৰঘুলিৰ পৰা উজান বজাৰলৈকে তাৰ আগতেতো ব্ৰিজখনৰ ওচৰত সেইখিনি চলিবই মন্ত্ৰী ডাঙৰীয়ে বেছি ভালকৈ জানে মোক কৈছে ৰাতিপুৱাও তেখেত তাৰ পৰা চাই আহিছে গতিকে গুৱাহাটীয়ে অত্যন্ত ভাল দিশৰে গতি কৰিছে আজিৰ পৰা 3 মাহমান আগত এটা ছাৰ্ভে ৰিপৰ্ট আহিছিলে নাও গুৱাহাটী এয়াৰপৰ্ট ইজ দ্য
10th busiest airport in the country. অসমত ভাৰতবৰ্ষত প্ৰায় 200 এয়াৰপোৰ্ট আছে। ভাৰতবৰ্ষত 200 এয়াৰপোৰ্ট আছে। 200ত আমি যদি মেট্ৰ 4-5খন বাদ দি দিলোঁ আৰু ডাঙৰ ডাঙৰ হায়দৰাবাদ বেংগলোৰ আমি বাদ দি দিলোঁ, আমি গুজৰাটৰ চহৰবিলাক বাদ দি দিলোঁ, তাৰ হিচাপত যদি ডেভেলপমেণ্টৰ হিচাপ কওঁ, অসমৰ ডেভেলপমেণ্ট, অন্য ৰাজ্যবিলাকৰ ডেভেলপমেণ্ট বা গ্ৰোথ ৰেট এইবিলাকত যদি চাওঁ, আমাৰ গুৱাহাটী পিছ পৰি থাকিব লাগিছিল আৰু 20 নম্বৰ মানত আহিব লাগিছিল। কিন্তু গুৱাহাটী এয়াৰপোৰ্টটো 10 নম্বৰ বিজিয়েষ্ট এয়াৰপোৰ্ট ইন দ্য কাণ্ট্ৰি নাও। মানে কি হৈছে, মানুহ গুৱাহাটীলৈকে আহিছে, অসমলৈকে আহিছে, উত্তৰ পূৰ্বাঞ্চললৈকে আহিছে। সেইটোৱে গুৱাহাটীৰ যে প্ৰগতি হৈছে, অসমৰ যে প্ৰগতি হৈছে, তাৰ এটা সূচনাংক। গতিকে অধ্যক্ষ ডাঙৰীয়া কামখিনি পূৰ্ণগতিত চলি আছে। আমাৰ অলপ দিনৰ ভিতৰতে আৰু 1.5 বছৰৰ ভিতৰত ভৰলুমুখৰ আৰু উত্তৰ গুৱাহাটী সংযোগী ব্ৰিজখন কমপ্লিট হ'ব। আৰু আমি সকলোৱে জানো শুৱালকুছি আৰু আপোনাৰ সমষ্টি পলাশবাৰী, আপোনাৰ সমষ্টিৰ নামটো কি আছিলে? মাজিৰ গাঁও। আচলতে পলাশবাৰী নহয়, মাজিৰ গাঁও। হেমাংগই কয় পলাশবাৰী আৰু দাদাই কয় মাজিৰ গাঁও। আমাৰ শুৱালকুছি মাজিৰ গাঁও ব্ৰিজৰ কাম আৰম্ভ হ'ল। পলাশবাৰী হয়, ঠিক আছে, পলাশবাৰী, এতিয়া পলাশবাৰী হৈ গ'ল। তাৰপাছত পলাশবাৰী মাজিৰ গাঁও দুটা নাম দি দিম। আমাৰ বৰ্তমান নগাঁৱৰ নিচিনা এবাৰ পলাশবাৰী মাজিৰ গাঁও কৰি দিব লাগিব। তাৰপাছত আমাৰ কুৰুৱা নাৰেংগী ব্ৰিজখনৰো কাম হয়তো সোনকালে আৰম্ভ হ'ব। গতিকে গুৱাহাটী এনেকৈ ডেভেলপ হৈছে আৰু কেইদিনমানৰ পাছত আমিয়ে গুৱাহাটী চিনি নাপাম। গতিকে গুৱাহাটী আৰু কেইটামান তেখেতে পৰামৰ্শ দিছে। আমাৰ আদিমগিৰিৰ পৰা কামাখ্যালৈকে ৰোপৱে, মন্ত্ৰী ডাঙৰীয়া আছেই, মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই অনুৰোধ কৰিম সেইটোও কৰিব পাৰি নেকি। তেখেতে দীপৰ বিলৰ কথা কৈ আছিল। দীপৰ বিলৰ যিখিনি কথা কৈছে, দীপৰ বিলত ৱাকিং ট্ৰেক, চাইক্লিং ট্ৰেক, তাৰ কাৰণে প্ৰাৰম্ভিক পৰ্যায়ত তেখেতে মই এদিন প্ৰায় 3 ঘণ্টা দীপৰ বিলত আমি ভ্ৰমণ কৰিছোঁ। এতিয়ালৈকে আৰম্ভ হোৱা নাই বা এতিয়ালৈকে আমি একদম ফাৰ্ষ্ট প্ৰাৰম্ভিক পৰ্যায়ত সেইটো আমি আৰম্ভ কৰিছোঁ। গতিকে নিশ্চয়কৈ ভৱিষ্যতে সেইটোও কৰিব পৰা যাব। মুখ্যমন্ত্ৰী ডাঙৰীয়া এদিন মোক ফোন কৰিছিলে। তেখেতে মোক কৈছিলে যে এবাৰ মই চাব লাগে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে আমাৰ দীপৰ বিলখনত চাৰিওফালে ৰাস্তাবিলাক বহলাই, ৰাস্তা বা যি মথাউৰি আছে বহলাই ৱাইডেনিং কৰি তাত চাইকেল ট্ৰেক আৰু ৱাকিং ট্ৰেক বনাব পাৰি নেকি, সেইখিনি চাব দিছিলে। মই মাননীয় বিধায়ক ডাঙৰীয়াক লৈ প্ৰাৰম্ভিক পৰ্যায়ৰ পৰীক্ষা কৰি থৈ আহিছোঁ। এই ক্ষেত্ৰত আমি প্ৰাক্কলন প্ৰস্তুত কৰিবও দিছোঁ। নিশ্চয়কৈ কৰিবলৈ চেষ্টা কৰি মুঠৰ ওপৰত সদনত ক'ব পাৰোঁ যে গুৱাহাটীক আমি খুব ভালদৰে ধুনীয়া কৰিবলৈকে কাম কৰি আছোঁ, কৰি যাম। ধন্যবাদ। ধন্যবাদ। এতিয়া আণ্ডাৰ ৰুল 301 কাৰ্যসূচী নং 3 মই মাননীয় সদস্য আশ্ৰাফুল হুছেইন ডাঙৰীয়াক তেওঁৰ বিষয়টো ৰাখিব কৈছোঁ। আৰু আমাৰ যিহেতু সময় বহুত নষ্ট হ'ল, 5 মিনিট 301ত এলটেড, বাট আপুনি 3 মিনিটমানত পাৰিলে মানে শেষ কৰিলে আমাৰ সদনত টাইম পাম আৰু বেলেগ ইছ্যুটো ডিছকাছ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, ৰুল 301ৰ অধীনত আমি যি প্ৰস্তাৱ আনিছোঁ, উপজিলা গঠনে নিমিলা অংকৰ সৃষ্টি কৰিছে চেঙা সমষ্টিত। এই বিষয়টো চৰকাৰৰ দৃষ্টিগোচৰ তথা বিভাগীয় মন্ত্ৰীৰ দৃষ্টিগোচৰ আমি এইকাৰণে কৰিব বিচাৰিছোঁ যে শেহতীয়াকৈ অসম চৰকাৰে মহকুমাসমূহক নন 6 শিডিউল এৰিয়াৰ মহকুমাসমূহক বিলুপ্তি ঘটাই যি উপজিলা গঠন কৰিবলৈ আগবাঢ়িছে, ইয়াৰ জৰিয়তে জনগণক চৰকাৰী সেৱাসমূহ নিকটত নি পৌঁছাই দিয়াৰ কাৰণে চাগে এই প্ৰচেষ্টা। কিন্তু দেখা গৈছে যে ডিলিমিটেশ্যনৰ ফলত যি নতুন চেঙা সমষ্টিৰ সৃষ্টি কৰা হ'ল, এই চেঙা সমষ্টিটো শেষৰ পিনে পঞ্চৰত্ন দলঙৰ পৰা আৰম্ভ কৰি নলবাৰী জিলাৰ ৰামপুৰলৈকে প্ৰায় 100 কিলোমিটাৰতকৈ অধিক ব্ৰহ্মপুত্ৰৰ মাজেৰে ইপাৰেৰে আৰু সিপাৰেৰে, আৰু বহলতো 40-50 কিলোমিটাৰতকৈ কম নহয়। গতিকে এনেকুৱা এটি বৃহত্তৰ এলেকাত ব্ৰহ্মপুত্ৰৰ দুইপাৰে সিঁচৰিত হৈ থকা এই সমষ্টিটোৰ উপজিলাৰ কাৰ্যালয় ক'ৰবাত স্থাপন কৰিবলৈ গ'লে যিকোনো এঠাইৰ মানুহে আপোনাৰ অসুবিধাৰ সন্মুখীন হোৱাটো তেনেই স্বাভাৱিক। তাৰ সলনি আমি বিচাৰিছিলোঁ যে পূৰ্বতে আমাৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ বৰপেটা জিলাৰ মানুহ, বিশেষভাৱে চেঙা আৰু অধুনালুপ্ত বাগবৰ সমষ্টিৰ মানুহৰ এটা আহ্বান আছিল যে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে যদি মহকুমা এখন হ'লহেঁতেন, য'ত প্ৰায় আজি 2001 চনৰ জনসংখ্যা মতে আপোনাৰ প্ৰায় 1 লাখতকৈ অধিক পপুলেশ্যন আছিল, এতিয়াও প্ৰায় 1.5 লাখৰ কাষাকাষি পপুলেশ্যন হ'ব। তো
সেই ঠাইতে যদি এই যে নতুন উপজিলাৰ কনচেপ্টটো নানি যদি মহকুমা গঠন হ'লেহেঁতেন তেনেহ'লে সেই ঠাইৰ মানুহে নিজৰ ঠাইতে এটা নদী য'ত 2 ঘণ্টাও ক'ৰবাত লাগে ক'ৰবাত 3 ঘণ্টাও লাগে ইভেন কি উজিৰৰ চৰৰ মানুহে নাৱেৰেই পাৰ হ'ব নোৱাৰে তেওঁলোকে গোৱালপাৰা হৈ আপোনাৰ বঙাইগাঁও হৈ তাৰপিছতহে ঘূৰি বৰপেটা সদৰলৈ আহিবলৈ গতিকে এটা অসুবিধাৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত এই অসুবিধাটো দূৰ কৰাৰ কাৰণে এই মুহূৰ্তত আমাৰ প্ৰস্তাৱ থাকিবলৈ আছে এনেকুৱা যে ৰাজহুৱা চক্ৰসমূহ নিশ্চিতভাৱে পুনৰ্গঠন কৰিব লাগিব ব্লকসমূহক কিজানি পুনৰ্গঠন কৰিব লাগিব এতিয়া যিটো চেঙা সমষ্টিৰ সৃষ্টি হৈছে এই চেঙা সমষ্টিত কোনো এটা ৰাজহুৱা চক্ৰৰ কাৰ্যালয় নাই কোনো এটা বিডিঅ' অফিচ নাই বিঅ' অফিচ নাই ব্লক PHC নাই এই ধৰণৰ কোনো ধৰণৰ চৰকাৰী যিসমূহ অনুষ্ঠান প্ৰতিষ্ঠান অফিচ কাছাৰী থাকিব লাগে সেইবিলাক নাই গতিকে আমি আশা কৰিম যে চেঙা সমষ্টিৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ ফালে যিটো নতুন চেঙা সমষ্টি অহা দিনৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ ফালে অন্তত এখন সাৰ্কুল অফিচ আৰু এখন বিডিঅ' অফিচ দি হ'লেও তাৰপিছত আমি উপজিলাৰ কথা চিন্তা ভাৱনা কৰি কোনো এটা ঠাইত স্থাপন কৰিলে মই ভাবোঁ যে চেঙা সমষ্টি বিশেষভাৱে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ মানুহখিনিৰ কাৰণে যথেষ্টখিনি সহজ হ'ব আৰু তেওঁলোকে চাওক স্বাধীনতাৰ ৭৫ বছৰেই তেওঁলোকে বিভিন্ন অফিচিয়েল কাম কাজ লৈ এই ব্ৰহ্মপুত্ৰ নদীখন ক্ৰছ কৰি সঘনাই আহিবলগীয়া হৈছে আৰু ব্ৰহ্মপুত্ৰ নদীত বছৰৰ ৪-৫ মাহ বা ৬ মাহলৈকে ভাল পানী থাকে নাও চাও ভালকৈ চলে কিন্তু বাকী সময়খিনি দেখা যায় যে বালিচৰ পৰি যায় যাৰ কাৰণে নাও বহুত ঠাইত ঘূৰি ফিৰি আহিব লাগে আৰু ইয়াৰ ফলত দেখা গৈছে যিসমূহ চৰকাৰী কৰ্মচাৰী হওক বা বিভিন্ন কাৰ্যালয়ৰ কাম লৈ যদি চৰকাৰী মানুহে ইপাৰ আৰু সিপাৰ হ'বলগীয়া হয় গোটেই দিনটো ট্ৰান্সপৰ্টেশ্যনৰ নামতে বহুত বেছি সময় খৰচ হয় ইতিমধ্যে দেখা গৈছিল যে কৃষি বিভাগে মহকুমা কৃষি কাৰ্যালয় আলুপট্টি স্থাপন কৰিছিল বৰপেটা জিলাৰ দক্ষিণ প্ৰান্তত আৰু চৰোন্নয়নৰ কাৰ্যালয়ো সেইপিনে স্থাপন হৈছিল কিন্তু পৰৱৰ্তী সময়ত আৰু অন্যান্য কাৰ্যালয়সমূহ তাতে স্থাপন নহ'ল আমি নিশ্চিতভাৱে অৱগত যে এটা সময়ত ফাটনাবাইতি এটা ব্লকো ঘোষণা কৰা হৈছিল কিন্তু সেই ঘোষণাতে সেইখিনি সমাপ্ত হৈ থাকিল তাৰ উপৰিও চৰাঞ্চলত আৰু এখন ব্লকো ঘোষণা কৰা হৈছিল এতিয়া যিহেতু গোটেইখিনি প্ৰক্ৰিয়া চলি আছে যে ব্লকসমূহকো ৰিঅৰ্গেনাইজ কৰা হ'ব চাৰ্কুলসমূহকো কম বেছি পৰিমাণে ৰিঅৰ্গেনাইজ কৰাৰ প্ৰয়োজনীয়তা আছে এতিয়া চাওক চেঙা সমষ্টিত বৰপেটা মন্দিয়া চেঙা সৰ্থেবাৰী হ'ব আপোনাৰ মেইন কথাটো কৈ দিয়ক গতিকে ৰিঅৰ্গেনাইজ কৰিব লাগিব একেদৰে 5খন-6খন ব্লকৰ ঠাই একেলগ হৈছে কৰবাত 3খন গাঁও কোনোবা ব্লকৰ 5খন গাঁও আহিছে গতিকে ৰিঅৰ্গেনাইজ যেহেতু কৰিব লাগিব এই ক্ষেত্ৰত মই ভাবোঁ চৰকাৰে অতি আন্তৰিকতাৰে ব্ৰহ্মপুত্ৰৰ সিপাৰৰ মানুহখিনি যিসকলে বিশেষভাৱে নাৱত পাৰাপাৰ হ'ব লাগে তেওঁলোকে যাতে দক্ষিণ পাৰতে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰতে যাতে তেওঁলোকৰ নিজৰ সেৱাখিনি পাব পাৰে তাৰ কাৰণে এটি বাস্তৱসন্মত আৰু তেওঁলোকৰ সুবিধা হোৱা ধৰণৰ এটি মানে ব্যৱস্থা যাতে হয় তাৰ কাৰণে চেঙা সমষ্টি অনাগত সময়ৰ জনগণৰ হৈ আমি আহ্বান জনাইছোঁ অনাৰেবল মিনিষ্টাৰ উপাধ্যক্ষ ডাঙৰীয়া আমাৰ বিধায়ক ডক্টৰ আছাফুল হুছেইন ডাঙৰীয়াই 301ৰ যি বিষয়টো আনিছে এই বিষয়টো আচলতে চিন্তা কৰিবলগীয়া বিষয় কাৰণ কিয় চেঙা সমষ্টিটোত আমি দেখিছোঁ মাজেৰে ব্ৰহ্মপুত্ৰ বৈ যোৱাৰ কাৰণে এফালে আলুপট্টি চৰকাৰী আদি কৰি বৃহৎ এটা অঞ্চল আৰু সেইফালৰ পৰা যদি চাওঁ সেই অঞ্চলটো আচলতে গোৱালপাৰাৰ পৰা একেবাৰে ওচৰত তেওঁলোকৰ কমিউনিকেশ্যনটো আচলতে সুবিধা হয় গোৱালপাৰাৰ লগত কিন্তু তেওঁলোকে মানুহখিনিয়ে থাকিব বিচাৰে বৰপেটাত বা মই নাজানো তেওঁলোকে এতিয়ালৈ কোৱা নাই যে গোৱালপাৰাত সংলগ্ন হ'লে তেওঁলোকৰ কাম কাজ কৰাত আচলতে বেছি সুবিধা মই এইটো ব্যক্তিগতভাৱে মই অনুভৱ কৰোঁ কাৰণ কিয় আলুপট্টি চৰত ময়ো গৈছোঁ নাৱেৰে যাবলগীয়া হয় আৰু কেনেকৈ যাবলগীয়া হয় আমি সেই অঞ্চলৰ মানুহে সকলোৱে জানো বেলেগে নাজানে তথাপি এই বিষয়টো মই আগন্তুক দিনত এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত প্ৰক্ৰিয়াকৈ আলোচনা কৰিব লাগিব কাৰণ কিয় তাৰ লগত থকা বা অহা যোৱা কৰা মানুহে প্ৰেক্টিকেল কথাষাৰ গম পায় তথাপি যিহেতু নতুন যি চেঙা সমষ্টি গঠন কৰিছে সেই সমষ্টি গঠনটো আমি কৰা নাই গঠনটো কৰিছে যিহেতু ইলেকশ্যন কমিশ্যনে কৰিছে আৰু সেইটোৰ আধাৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে কি যে প্ৰতিটো সমষ্টিতে হয় মহকুমা বা উপজিলা নামৰ তাত সম্পূৰ্ণ ধৰণৰ কাৰ্যালয় ব্যৱস্থা কৰা হ'ব আৰু যাৰ কাৰণে ইতিমধ্যে অসম চৰকাৰৰ কেবিনেট সিদ্ধান্ত অনুসৰি কাৰ্যকৰী শাসন উন্নত প্ৰশাসন সৰু প্ৰশাসনিক গোট হিচাপে জনসাধাৰণক উন্নত সেৱা প্ৰদানৰ উদ্দেশ্যে তথা ৰাজহুৱা
ৰাজহুৱা প্ৰশাসন যন্ত্ৰক নাগৰিকসকলৰ কাষলৈ নিবলৈ বিভাগীয় অনুসূচনা নম্বৰ ECF নম্বৰ 374321 তাৰিখ 12 ছেপ্টেম্বৰ তাৰিখে 79টা মহকুমা অথবা উপজিলা গঠন কৰিছে। সেই মৰ্মে অবিভক্ত বৰপেটা জিলাত চেঙা সমষ্টিৰ পৰিসীমাৰে চেঙা মহকুমা বা উপজিলা গঠন কৰা হৈছে। প্ৰস্তাৱিত উপজিলাৰ মুখ্য কাৰ্যালয় উপকাৰ্যালয় জিলাৰ কেন্দ্ৰীয় স্থান বা জিলা আয়ুক্তৰ দ্বাৰা নিৰ্ধাৰিত আন উপযুক্ত স্থানত স্থাপন কৰা হ'ব। গতিকে এই ক্ষেত্ৰত আপোনালোকে উপায়ুক্ত ডিষ্ট্ৰিক্ট কমিশ্যনাৰৰ লগত যোগাযোগ কৰিলে অন্ততঃ প্ৰাৰম্ভিক আভাসটো অকণ পাব পাৰিব আৰু বাকী যি জটিলতা আছে সেই জটিলতাখিনি আমি আঁতৰৰ কাৰণে আগন্তুক দিনত চেষ্টা চলাম। আৰু ৰাইজৰ মনৰ ভাৱ কি আছে, তেওঁলোকে বৰপেটাত থাকিব বিচাৰে নে গোৱালপাৰাত থাকিব বিচাৰে, সেইটো আপুনি অকণমান বিচাৰি ল'ব। আৰু বাকী ব্লকৰ JD মন্ত্ৰী হিচাপে মই ব্লকৰ যদিও কথাটো নাহে মোৰ তাত, তথাপি মই যিহেতু PNRD মিনিষ্টাৰ, গতিকে নিশ্চিত ওপৰত আমাৰ প্ৰত্যেকটো সমষ্টিতে ব্লকৰ যি আছে আমাৰ ব্লকৰ কাৰণে ইতিমধ্যে আমি ব্যৱস্থা কৰিছোঁ আৰু ব্লকৰ কাৰণে আমাৰ এটা পুনৰ্গঠনৰ কামো চলি আছে, আনকি পঞ্চায়তৰো পুনৰ্গঠন কাম চলি আছে। গতিকে পঞ্চায়ত পুনৰ্গঠন হোৱাৰ লগে লগে ব্লকৰো তাত নিশ্চিত ওপৰত আগন্তুক দিনত ব্লকৰ যি সমস্যা আছে সেই সমস্যাটো আমি সমাধান কৰিব পাৰিম। ধন্যবাদ মন্ত্ৰী মহোদয়। মাননীয় সদস্য গণেশ কুমাৰ লিম্বু, 3 মিনিটত আপুনি শেষ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, আজি অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ 301 মতে আজিৰ এই পবিত্ৰ সদনত অসমত যুগে যুগে বসবাস কৰি অহা খিলঞ্জীয়া গোৰ্খা জনগোষ্ঠীৰ কিছু মৌলিক সমস্যাসমূহ উপস্থাপন কৰিবলৈ সুযোগ দিয়াৰ বাবে মই আপোনাক ধন্যবাদ জনাইছোঁ। দীৰ্ঘদিনৰ বিৰতিৰ মূৰত প্ৰথমবাৰৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱৰ নেতৃত্বত অসমত বসবাস কৰা গোৰ্খা জনগোষ্ঠীৰ সমস্যাসমূহ দৃষ্টিগোচৰ হোৱাই নহয়, অতি কম সময়ৰ ভিতৰত অৰ্থাৎ 2টা বছৰতে যথেষ্ট দীৰ্ঘদিনীয়া সমস্যাসমূহ সমাধান হোৱা আমি সকলোৱে অৱগত। মহোদয়, তথাপিও গোৰ্খা জনগোষ্ঠীৰ কিছু মৌলিক সমস্যা আজিও সমস্যা হৈ আছে। আমি যদি চাওঁ, প্ৰাগ ঐতিহাসিক কালৰ পৰাই এই জনগোষ্ঠীৰ অসমৰ লগত এক মধুৰ সম্পৰ্ক আমি দেখিবলৈ পাওঁ। অসমৰ প্ৰথম লোকপিয়ল হৈছিল 1872 চনত, তেতিয়াও জনগোষ্ঠীটোৰ উপস্থিতি আমি দেখিবলৈ পাওঁ। এই জনগোষ্ঠীৰ মাজত লিম্বু আৰু তামাং জনগোষ্ঠী হ'ল অন্যতম জনগোষ্ঠী। ইয়াৰে অধিক সংখ্যক জনগোষ্ঠীয়ে গ্ৰামাঞ্চলত বসবাস কৰে, শৈক্ষিক অৰ্থনৈতিক ক্ষেত্ৰত অত্যন্ত পিছপৰা। মই কোট কৰিব বিচাৰিছোঁ বুৰঞ্জীবিদ সাহিত্যিক বেণুধৰ শৰ্মাদেৱৰ ৰাভা বুৰঞ্জী, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ ৰচনা সম্ভাৰ আৰু ভৱেন নাৰ্জাৰীদেৱৰ বড়ো কছাৰী সমাজ আৰু সংস্কৃত নামৰ গ্ৰন্থত লিম্বু জনগোষ্ঠী অসমৰ অন্যান্য জনগোষ্ঠীৰ মাজৰ এজন বুলি স্পষ্টভাৱে উল্লেখ কৰিছে। মহোদয়, ভাৰত চৰকাৰে 2003 চনৰ ডিচেম্বৰ তাৰিখে আমাৰ ওচৰৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ দাৰ্জিলিং আৰু ছিকিমত এই 2টা জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিলে, কিন্তু ঠিক একে জনগোষ্ঠী অসমত বসবাস কৰা লিম্বু আৰু তামাং জনগোষ্ঠী জনজাতিৰ মৰ্যাদাৰ পৰা বঞ্চিত হ'ল। ইয়াৰোপৰি 2016 চনৰ 14 ছেপ্টেম্বৰত ভাৰত চৰকাৰৰ জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ে অসমৰ গোৰ্খা সম্প্ৰদায়ৰ 11টা জাতি যেনে ভোজেল, গুৰুং, মগৰ, নেৱাৰ, যোগী, খচ, ৰায়, সোণোৱাৰ, ধামি, য়াক্ষা আৰু ধিমালক জনজাতি হিচাপে মৰ্যাদা দিয়াৰ বাবে অসম চৰকাৰৰ পৰাও প্ৰতিবেদন বিচাৰি পত্ৰ প্ৰেৰণ কৰিছিল। মহোদয়, ঠিক অনুৰূপ ভাৰতৰ সংবিধান প্ৰণয়ন হোৱাৰে পৰা অৰ্থাৎ 1950 চনৰ 10 আগষ্টৰ পৰাই অসমৰ গোৰ্খা সম্প্ৰদায়েৰে কামি, দমাই আৰু চাৰ্কীসকলক অন্যান্য ৰাজ্যত অনুসূচিত জাতি হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে। এই একে জনগোষ্ঠী অসমত অতি নগণ্য সংখ্যক জনসংখ্যা থকা স্বত্তেও পিছপৰা বৰ্ণ ব্যৱস্থাৰ চিকাৰ হোৱা পেছাত শিল্পজাত সামগ্ৰী, ভাস্কৰ্য, মূৰ্তি, লোহাৰ কাম কৰা বিশ্বকৰ্মাসকল, কাপোৰ চিলাই কৰা, বাদ্যযন্ত্ৰ বজোৱা দমাইসকল, চামৰাৰ ব্যৱসায় কৰা চাৰ্কী, এই জনগোষ্ঠী অসমত অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত নকৰাত অন্যায়
হোৱা যেন দেখিবলৈ পোৱা যায় সেয়েহে মই অসম চৰকাৰৰ মাননীয় বিভাগীয় মন্ত্ৰী মহোদয়ক ওপৰত উল্লেখ কৰা জনগোষ্ঠীক ন্যায় প্ৰদান কৰি সামাজিক ৰাজনৈতিক শৈক্ষিক ক্ষেত্ৰত অন্যান্য জনগোষ্ঠীৰ সমানে যাতে বিকাশ কৰিব পাৰে তাৰ বাবে বিষয়টো অতি গুৰুত্ব সহকাৰে বিবেচনা কৰিবলৈ মই অনুৰোধ জনালোঁ ধন্যবাদ ধন্যবাদ অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় কোনো জনগোষ্ঠীক অনুসূচিত জনজাতি হিচাপে তালিকাভুক্ত কৰা কৰ্তৃত্ব ভাৰত চৰকাৰৰ কোনো ৰাজ্য চৰকাৰে কোনো জাতি জনগোষ্ঠীক অনুসূচিত জনজাতি তালিকাভুক্ত কৰাৰ ক্ষেত্ৰত নিজাববীয়াকৈ সিদ্ধান্ত ল'ব নোৱাৰে আমি গোৰ্খাসকলৰ বিভিন্ন সংগঠনৰ পৰা স্মাৰক পত্ৰ দাবী পাইছোঁ যে অসমত বসবাস কৰি থকা গোৰ্খাৰ অন্তৰ্ভুক্ত ভোজেল গুৰুং মগৰ নেৱাৰ যোগী খাচ ৰায় সোণোৱাৰ ধামী য়াখা ধিমাল আদি লোক এই জনগোষ্ঠীসমূহক অনুসূচিত জনজাতিৰ তালিকাভুক্ত কৰিব লাগে অনুসূচিত জনজাতি তালিকাভুক্ত কৰাৰ ক্ষেত্ৰত প্ৰাথমিক প্ৰয়োজন হয় এটা ইথনোগ্ৰাফিক ৰিপৰ্ট বা এটা নৃতাত্ত্বিক প্ৰতিবেদন আৰু এই নৃতাত্ত্বিক প্ৰতিবেদনৰ ওপৰত ভাৰত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰে আমি ইতিমধ্যে অসম অনুসূচিত জাতি জনজাতি আৰু অনুসূচিত জাতিৰ যি আমাৰ গৱেষণা প্ৰতিষ্ঠান আছে গৱেষণা প্ৰতিষ্ঠানৰ পৰা এটা নৃতাত্ত্বিক প্ৰতিবেদন পাইছোঁ এই প্ৰতিবেদনখন অসম চৰকাৰৰ বিবেচনাধীন হৈ আছে কোনো জনগোষ্ঠীক জনজাতি হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত যি প্ৰধান ক্ৰাইটেৰিয়া 5টা ক্ৰাইটেৰিয়া আছে সি হ'ল প্ৰিমিটিভ ট্ৰেড ডিষ্টিংটিভ কালচাৰ জিঅ'গ্ৰাফিকেল আইচলেশ্যন চাইনেছ অফ কণ্টেক্ট আৰু বেকৱাৰ্ডনেছ এই 5টা ক্ৰাইটেৰিয়াৰ ওপৰত ভিত্তি কৰি তাৰে কোনকেইটা ক্ৰাইটেৰিয়া অসমৰ এই গোৰ্খা জনগোষ্ঠীসমূহে মানে পূৰণ কৰে এই বিষয়ে যি নৃতাত্ত্বিক প্ৰতিবেদন পোৱা হৈছে নৃতাত্ত্বিক প্ৰতিবেদনৰ ওপৰত অসম চৰকাৰে খুব সোনকালে ইয়াৰ অসম চৰকাৰৰ মন্তব্য দিব আৰু মন্তব্য কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব বিষয়টো সম্পৰ্কত যি চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব লাগে সেই চূড়ান্ত সিদ্ধান্ত ভাৰত চৰকাৰে গ্ৰহণ কৰিব অন্যহাতেদি অনুসূচিত জাতি যে কিছু সংখ্যক গোৰ্খা জনগোষ্ঠীক অনুসূচিত জাতি হিচাপে স্বীকৃতি দিয়াৰ কথা উল্লেখ কৰিছে আমি এইটোৱে জানো যে ভাৰতবৰ্ষত কিছুমান জাতি এখন ৰাজ্যত অনুসূচিত জাতি কিন্তু আনখন ৰাজ্যত তেওঁলোক সাধাৰণ জাতি হিচাপে পৰিগণিত হৈ থাকে গতিকে অনুসূচিত জাতি জনজাতি হি এটা নিৰ্দিষ্ট অঞ্চল সাপেক্ষে গতিকে অসমত যিসকল অনুসূচিত জাতি তেওঁলোক পশ্চিমবংগত অনুসূচিত জাতি নহয় বা নহবও পাৰে বা বিহাৰৰ অনুসূচিত জনজাতিসকল অসমত অনুসূচিত জনজাতি নহয় গতিকে ৰাজ্যভেদে অঞ্চলভেদে বেলেগ বেলেগ হয় অনুসূচিত জাতিৰ ক্ষেত্ৰতো কথাটো একেটাই গোৰ্খাসকলৰ ক্ষেত্ৰতো আৰু এই বিষয়টো মানে জনজাতি পৰিক্ৰমা বিভাগৰ অধীনত নহয় এই সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ অধীনত এই বিভাগে বৰ্তমান অনুসূচিত জাতিৰ বিষয়টো চোৱা চিতা কৰে আমাৰ বিভাগৰ পৰা ইতিমধ্যে এই তথ্যখিনি সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগলৈ আমি প্ৰেৰণ কৰিছোঁ যথা সময়ত সেই বিভাগে মাননীয় বিধায়কগৰাকীক ইয়াৰ যথাযথ উত্তৰ দিব তো গতিকে এই ক্ষেত্ৰত আমাৰ জনাবলগীয়া কথাটো এইটোৱেই যে আমি নৃতাত্ত্বিক প্ৰতিবেদন এখন পাইছোঁ প্ৰতিবেদনখন চৰকাৰৰ বিবেচনাধীন হৈ আছে ধন্যবাদ থেংক ইউ এতিয়া মাননীয় সদস্য জলেন দৈমাৰী মানগানাং লেঙাই বুংথিগিৰি আপোনাক ধন্যবাদ জনাইছোঁ 301ত আমাৰ তামোলপুৰ সমষ্টিৰ কিছু কথা ৰাইজ কৰাৰ সুযোগ দিয়াৰ বাবে মোৰ কথাটো কোৱাৰ আগতে তামোলপুৰখন নতুনকৈ জিলা স্থায়ীভাৱে আমাক উপতাই দিয়াৰ বাবে অসমৰ সন্মানীয় সকলোৰে জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ সন্মানীয় মন্ত্ৰীসকলক মই তামোলপুৰবাসীৰ হৈ ধন্যবাদ জনাইছোঁ ইয়াত মই কিছু গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব বিচাৰিছোঁ যোৱা জুন মাহৰ বানপানীত আমাৰ কুমাৰীঘাটাটো নয়াবস্তিৰ যোনটো জালা ৰোড ইয়াত অসম মালাৰ পৰা যেহেতু আমাৰ এখন ৰাস্তা চেংচন হৈছে ইয়াত কালা নদী আৰু পাগলাদিয়াৰ যি
দুখন ডাঙৰ ব্ৰিজ এখন চেংচন হৈছে কিন্তু দৰংগা নদীৰ ওপৰত থকা যোনটো ব্ৰিজ আছে এই ব্ৰিজখন চেংচন হোৱা নাই কিন্তু আনফৰ্চুনেটলি যোৱা জুন মাহৰ বানপানীত এখন দলং আমাৰ সম্পূৰ্ণভাৱে ভাঙি গ'ল যাৰ কাৰণে যাতায়াতৰ যিখিনি সমস্যা ইয়াত যথেষ্ট হৈছে এখন ব্ৰিজত বা এখন ৰাস্তাত ডেইলি ৭,০০০ৰ পৰা ১০,০০০ মানুহে অহা যোৱা কৰে বিভিন্ন কলেজত যোৱা প্ৰাইভেট স্কুলত যোৱা বিভিন্ন বিদ্যালয়বিলাকত ছাত্ৰ ছাত্ৰী অহা যোৱা কৰাৰ কাৰণে যথেষ্টখিনি অসুবিধা হৈছে বৰ্তমান সৰু এখন বাহেৰে আমাৰ ৰাইজে অহা যোৱা কৰি আছে গতিকে খৰালি মাহত অহা যোৱা কৰাৰ কাৰণে কিছু সুবিধাজনক হয় যদিও বাৰিষা বতৰত যথেষ্টখিনি এই ৰাস্তাৰে অহা যোৱা কৰাৰ কাৰণে আমাৰ অসুবিধা হ'ব ইয়াৰ কাৰণে মই সন্মানীয় বিভাগীয় মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে আমাৰ দৰংগা নদীৰ ওপৰত যিখন ব্ৰিজ ইটো যাতে সোনকালে বনোৱাৰ কাৰণে তেখেতে ব্যৱস্থা কৰে কাৰণ আমি কুমাৰীঘাটাৰ পৰা এখন ব্ৰিজত অহা যোৱা কৰাৰ কাৰণে আমি 5 কিলোমিটাৰ অতিক্ৰম কৰিব লাগে যদিও এই ব্ৰিজখন নথকাৰ কাৰণে আমি ঘূৰি পকি 19 কিলোমিটাৰ ৰাস্তাৰে আমি ৰাইজে আহিব লগা হৈছে য'ত এম্বুলেন্স যাব পৰা নাই বিভিন্ন গাড়ী আমাৰ সৰু সুৰা গাড়ী ঠিক তেনেকৈ যাব পৰা নাই ইয়াৰ ওপৰত আৰু সেকেন্ড আমাৰ দলং ভাঙিছিলে যোৱা জুন মাহতে দোৱামাখা বৰলিয়া নদীৰ ওপৰত যেটো দোৱামাখা এখন ব্ৰিজতো আমাৰ যথেষ্টখিনি অঞ্চলবিলাক এই ব্ৰিজৰ ওপৰত ডিপেন্ড কৰি চলি থাকে গতিকে ইয়াৰ কাৰণে ৰাইজে বিচাৰিছে তামোলপুৰ ৰাইজে বিচাৰিছে এখন যে আইৰন ব্ৰিজ আছিলে এই আইৰন ব্ৰিজখন যেটো সম্পূৰ্ণভাৱে নোহোৱা হৈ গ'ল গতিকে বিভাগীয় মন্ত্ৰী ডাঙৰীয়াক আপোনাৰ জৰিয়তে মই জনাব বিচাৰিছোঁ যাতে এই দলংখনৰ যদি আমি সোনকালে কৰি দিব পাৰোঁ তেতিয়া আমাৰ সমূহ ৰাইজৰ যথেষ্টখিনি উপকৃত হ'ব ইয়াৰ উপৰিও আৰু এখন ডাঙৰ দলং এই জুন মাহতে আমাৰ ভাঙিছিলে এইটো হ'ল উলুবাৰী যোনটো মটঙা ৰিভাৰত থকা এখন আমাৰ যথেষ্টখিনি ইম্পৰ্টেণ্ট এখন দলং গতিকে এই তিনিখন দলং সৰু সুৰা দলঙৰ ভিতৰত কিছু আছে যদিও এই তিনিখন দলং যথেষ্টখিনি ইম্পৰ্টেণ্ট দলং হয় তামোলপুৰ সমষ্টিৰ গতিকে এই দলংখিনি আমি কৰাৰ কাৰণে মই বিভাগীয় মন্ত্ৰীক অনুৰোধ জনাইছোঁ ইয়াৰ উপৰিও মই কিছু আমাৰ তামোলপুৰ সমষ্টিৰ কিছু ৰাস্তাৰ কথা ক'ব বিচাৰিছোঁ আপুনি যিটো প্ৰশ্ন আছে সেইটো ডিস্ট্ৰিক্ট লিংক হয় আৰু দুখন আমাৰ সমষ্টি লিংক হয় ইয়াৰ কাৰণে মই তামোলপুৰৰ পৰা আমাৰ ঘগ্ৰাপাৰ ওলোৱা ৰাস্তাটো আগন্তুক দিনত আমাৰ কৰিডৰ ৰোড হিচাপে বনোৱাৰ কাৰণে মই জনাইছোঁ লাষ্ট 1 মিনিটত শেষ কৰিব বিচাৰিছোঁ আমাৰ শহীদ মণেশ্বৰ বসুমতাৰী যোনটো ৰোড আমাৰ গড়েশ্বৰ পৰা তামোলপুৰ গড়েশ্বৰ চৌকৰ পৰা গড়েশ্বৰ টাউনলৈকে ওলোৱা ৰাস্তা এখন দুখন সমষ্টি আমাৰ ইয়াত লিংক হয় আৰু ডাইৰেক্ট ডিসি অফিস তামোলপুৰ লাগি লিংক হয় গতিকে তামোলপুৰ মেডিকেল কলেজত লাগি এখন ৰাস্তা লিংক হয় গতিকে মন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিব বিচাৰিছোঁ শহীদ মণেশ্বৰ বসুমতাৰী যোন ৰাস্তা আমাৰ আগন্তুক দিনত যাতে আমাক বনাই তামোলপুৰ ৰাইজক যাতে উপহাৰ দিয়ে মই এইটো মন্ত্ৰী মহোদয়ক আপোনাৰ অনুৰোধ থাকিল ধন্যবাদ অনাৰেবল মিনিষ্টাৰ সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া মই শ্ৰী টলেন দৈমাৰী ডাঙৰীয়াই ৰুল 301 যোগেদি তেখেতৰ সমষ্টিৰ কেইবাটাও গুৰুত্বপূৰ্ণ কথা উপস্থাপন কৰিছে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ তেখেতৰ উত্তৰ দিবলৈকে আৰম্ভ কৰিছোঁ উপাধ্যক্ষ ডাঙৰীয়া তেখেতৰ সমষ্টিত বানপানীয়ে যথেষ্ট ক্ষতি কৰিছে এবাৰ মই যেহেতু জলসম্পদ বিভাগৰ মন্ত্ৰী মই তেখেতৰ সমষ্টি ভ্ৰমণ কৰিছিলোঁ তেখেতৰ সমষ্টিত ৰাস্তা পথ বহু পৰিমাণে ক্ষতি হৈছে মই নিজে অৱগত যোৱা বছৰ ৱাটাৰ ৰিসোৰ্সেছ ডিপাৰ্টমেণ্টে তেখেতৰ সমষ্টিত যথেষ্টখিনি কাম কৰিছে এবাৰো কাম কৰিবলৈকে আমি কৰিম বুলি প্ৰতিশ্ৰুতি দিছোঁ আশা ৰাখিছোঁ অনাগত সময়ত তেখেতৰ সমষ্টিৰ বানপানীৰ সমস্যা প্ৰায় নাইকিয়া হ'ব তেতিয়া আৰু এই সমস্যাবিলাক ৰাস্তা পথ ভাঙাৰ সমস্যাবিলাক নাইকিয়া হ'ব যিখিনি হোক তেখেতে যিখিনি কথা উপস্থাপন কৰিছে মই লিখিত আকাৰে লিখিত উত্তৰ মোৰ হাতত আছে মই পঢ়ি দিব ওলাইছোঁ সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া দৰঙা নৈৰ দলংখন লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰা নাছিল ইয়াক BRO মানে বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনেহে নিৰ্মাণ কৰিছিল এই দলংখন 2022 চনত আংশিকভাৱে আৰু 2023 চনৰ পানীত গুৰুতৰভাৱে ক্ষতিগ্ৰস্ত হয় এতিয়া এখন বাঁহৰ খাকু দি ৰখা হৈছে আৰু মাত্ৰ 20 মিটাৰ নামনিতে
এখন পকী দলং নিৰ্মাণৰত হৈ আছে তাৰমানে এখন ভাঙিছে যদিও আৰু 20 মিটাৰ সেকেন্ড দলং এখনৰ কাম চলি আছে গতিকে এখন দলং নচলিলেও নহলেও আমাৰ কামটো হৈ যাব মটঙা নৈৰ দলংখন বিশ্ব বেংকৰ সাহায্যত ৰূপায়িত হ'বলগীয়া ARRBP আঁচনিত অন্তৰ্ভুক্ত হ'ব আৰু অতি সোনকালে তাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব গতিকে সেই দলংখনৰ কাম সোনকালে আৰম্ভ হ'ব বৰলীয়া নৈৰ ওপৰত দাৱামাখা পথত থকা দলংখন কাঠৰ ইয়াৰ 30 মিটাৰ দীঘল অংশ এটা 2023 চনৰ জুন মাহৰ বানপানীত উটি যায় আৰু তাত এখন অস্থায়ী বাঁহৰ দলং দিয়া হৈছে তদুপৰি মাত্ৰ 20 মিটাৰ নামনিত 100 মিটাৰ দৈৰ্ঘ্যৰ পকী দলং এখন PMJSY ঠিকা আবণ্টিত হোৱাৰ পিছত মন্থৰ গতিৰ কামৰ বাবে ঠিকাদাৰৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে আৰু বাকি থকা কামৰ বাবে নিবিদা প্ৰত্যাহাৰ প্ৰক্ৰিয়া চলি আছে মানে এখন দলংৰো সাবষ্টিটিউট দলং এখনৰ কাম 20 মিটাৰত চলি আছে তামুলপুৰ ঘগ্ৰাপাৰ পথৰ বিষয়ে ক'ব ওলাইছো পথটো যোৱাবাৰত কিছু ক্ষতিগ্ৰস্ত হৈছিল যদিও যান বাহন চলি আছে আৰু উন্নীতকৰণৰ বাবে MMPAN এৰ অধীনত কাম চলি আছে দক্ষিণ কুমাৰীকাটা নাগৰিজুলি পথৰ এটা অংশ PMJSY 1 আঁচনিৰ অধীনত সম্পূৰ্ণ হোৱাৰ পিছত মেইনটেনেন্স পিৰিয়ডৰ ভিতৰত আছে এটা অংশ এখন দলং খহ 71 SOPD 0 অধীনত নিৰ্মীয়মান অৱস্থাত আছে আৰু এখন দলং 51 RIDF 25 ৰ অধীনত আঁচনিত অনুমোদিত হৈছে এই পথত বাকি থকা 81 নং দলংখন কোনো আঁচনিত অন্তৰ্ভুক্ত কৰাৰ কাৰণে প্ৰচেষ্টা চলোৱা হ'ব তামুলপুৰ বৰমা ধমধমা পথৰ প্ৰথম 7.5 কিলোমিটাৰ যথেষ্ট মেৰামতিৰ প্ৰয়োজন হৈছে তাৰ বাবে প্ৰাকলন প্ৰস্তুত কৰি থকা হৈছে 7.5 কিলোমিটাৰৰ পৰা 10.81 কিলোমিটাৰলৈকে এখন 193 মিটাৰ দীঘল দলঙৰ সৈতে নিৰ্মাণ কৰা হৈছে অৱশ্যে এই পথৰে 300 মিটাৰ দীঘল এটা অংশ অলপতে বানপানীত ছিগি গৈছে আৰু তাত 24.75 মিটাৰ দীঘল এখন দলঙৰ প্ৰয়োজন হৈ পৰিছে তামুলপুৰ গুৰেশ্বৰ পথৰ 19.20 কিলোমিটাৰ দীঘল পথটো দীঘল ইয়াৰ 11.127 কিলোমিটাৰৰ পৰা 19.20 কিলোমিটাৰলৈ PMJSY 3 ৰ অধীনত নিৰ্মীয়মান হৈ আছে বাকি অংশ পুঁজি সাপেক্ষে নিৰ্মাণৰ কাৰণে হাতত ব্যৱস্থা লোৱা হ'ব ডিমলাপাৰ কুমাৰীকটা পথ BTCৰ ফিফ্থ ফাইনেন্স আঁচনিত অনুমোদিত হৈ 11.5 কিলোমিটাৰ কাম সম্পূৰ্ণ হৈছিল কিন্তু মন্থৰ গতিৰ বাবে 4 কিলোমিটাৰ বাকি থকা অৱস্থাত ঠিকাদাৰৰ পৰা কাম প্ৰত্যাহাৰ কৰা হৈছে মাছদিয়া চেচাপানী পথ এই পথটো BTCৰ ওৱান টাইম স্পেচিয়েল গ্ৰান্ট আৰু SC/SP আঁচনিত অন্তৰ্ভুক্ত নিৰ্মাণ কৰা হৈছিল বৰ্তমান কিছু ক্ষতিগ্ৰস্ত হৈছে যদিও যান বাহন চলি আছে কুমাৰীকাটা নয়াবস্তি পথ এই পথটি 3খন দলংসহ উন্নীতকৰণৰ বাবে অসমমালাৰ অধীনত অনুমোদিত হৈছে আৰু প্ৰাৰম্ভিক কাম কাজ চলি আছে উপাধ্যক্ষ ডাঙৰীয়া UT ৰুট টেবিটোলাৰ পৰা নাৰায়ণ চক এই পথটি PMJSY 1 ৰ অধীনত নিৰ্মাণ কৰা হৈছিল আৰু বৰ্তমান যান বাহন চলি আছে অৱশ্যে কিছু মেৰামতিৰ প্ৰয়োজন হৈছে পুঁজি সাপেক্ষে মেৰামতিৰ ব্যৱস্থা লোৱা হ'ব নাগৰিজুলি কলেজৰ পৰা 1 নং বগৰী কুটি SOPD 2018-19 আঁচনিত মেৰামতি হৈছিল অৱশ্যে 200 মিটাৰ অংশ এটা বানপানীত ক্ষতিগ্ৰস্ত হৈছে আৰু স্থানটো কিছু ক্ষতিগ্ৰস্ত হৈছে পুঁজি সাপেক্ষে মেৰামতিৰ ব্যৱস্থা কৰা হ'ব UT ৰোড নাগৰিজুলিৰ পৰা বগামাটি SSB কেম্পৰ পথটোত কিছু গাঁতৰ সৃষ্টি হৈছে পুঁজি সাপেক্ষে এই ৰাস্তাৰ ব্যৱস্থা কৰা হ'ব অধ্যক্ষ ডাঙৰ এইখিনি কৰিব পৰা যাবই বিধায়কগৰাকীয়ে জানে যে তেখেতৰ সমষ্টিত কি কাম হ'বলৈকে গৈ আছে হ'ব এটা কথা মাত্ৰ মই কৈছোঁ যে তেখেতৰ সমষ্টিৰ এই ৰাস্তাখিনি যিখিনি ভাঙিছে দলংখিনি যিখিনি ভাঙিছে তাৰ মূল কাৰণে বানপানী আমাৰ 4 কিলোমিটাৰ অঞ্চল উন্মুক্ত আচলতে সেইফালে আগতে পানী অভাৰফ্লো হোৱা নাছিলে আমাৰ জাৰতালুক বুলি এটা গোটেই মই কেইবাবাৰো গৈছোঁ যোৱা 2 বছৰ 4বাৰ মান গৈছোঁ গতিকে ডিটেইলছত জানো আমি য'ত মথাউৰি বনালোঁ তাত পানী নহ'ল তাৰ আগত আপষ্ট্ৰীমত 4 কিলোমিটাৰ অপেন হৈ আছিলে সেইফালে জীৱনত কেতিয়াও পানী উঠা নাছিলে এবাৰ সেইফালেৰে পানী আহি তামুলপুৰত তাণ্ডৱ হ'ল নলবাৰীটো হ'ল ঘগ্ৰাপাৰটো হ'ল এবাৰ সেই 4 কিলোমিটাৰ কৰি দিম বুলি ইতিমধ্যে প্ৰতিশ্ৰুতি দিছোঁ কৰিও আছোঁ গতিকে এইখিনি হ'লে আৰু ৰাস্তাখিনি কমপ্লিট হ'লে তেখেতৰ সমস্যা নাইকিয়া হ'ব গতিকে তেখেতৰ সমস্যাখিনি নাইকিয়া কৰিব পাৰিম বুলি মই সদনক আশ্বস্ত কৰিছোঁ ধন্যবাদ থ্যাংক ইউ স্যাৰ আপোনাৰ প্ৰব্লেম সলভ হ'ল এতিয়া অসম বিধানসভাৰ আজিৰ কাৰ্যসূচী নং 4 Right to fair compensation and transparency in land acquisition, rehabilitation and resettlement, Assam Amendment Bill 2023.
এতিয়া মই মাননীয় মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই বিধেয়কখন উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে মই ৰাইট টু ফেয়াৰ কম্পেনচেশ্যন এণ্ড ট্ৰেন্সপাৰেন্সি ইন লেণ্ড একুৱেশ্যন ৰিহেবিলিটেশ্যন এণ্ড ৰিছেটেলমেণ্ট আছাম এমেণ্ডমেণ্ট বিল 2023 বিধেয়কখন সদনত উত্থাপন কৰিবৰ বাবে প্ৰস্তাৱ কৰিলোঁ। ইন্ট্ৰোডাকশ্যন এতিয়া মোৰ প্ৰশ্নটো হ'ল বিধেয়কখন উত্থাপন কৰা সদনৰ সন্মতি আছে না? যিসকল সদস্য সপকাইছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। এতিয়া মই অনাৰেবল মিনিষ্টাৰ শ্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াক দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023 প্ৰস্তাৱ আগবঢ়াবৰ কাৰণে অনুৰোধ জনালোঁ। এইটোৱে নহয় জানো? অনাৰেবল মিনিষ্টাৰ স্যার মন্ত্রী নাই স্যার স্যার মন্ত্রী নাই অনারেবল স্যার স্যার মন্ত্রী নাই স্যার অনারেবল মিনিষ্টাৰ ইমান ইম্পৰ্টেণ্ট এটা বিল মন্ত্রী নাই এইটো কেনেকৈ হ'ল না হ'ব আহিব ইম্পৰ্টেণ্ট আমি ইমান প্ৰিপাৰেশ্যন কৰিছোঁ হয়তো পাৰো নহয় Honorable Parliamentary Affairs Minister, please. আহিব Honorable Parliamentary Affairs Minister. আপোনাৰ অনুমতি সাপেক্ষে দি আসাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023 বিধেয়কখন বিবেচনা কৰিবলৈ সদনক অনুৰোধ জনাইছোঁ। মই এতিয়া বিধেয়কখন বিবেচনাৰ বাবে প্ৰস্তাৱ দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখন বিবেচনা কৰাৰ সদনৰ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া জেনেৰেল ডিছকাশ্যন নাম দিয়া নাই এতিয়াও। ফাৰ্ষ্ট ডিছকাশ্যন কোনে টেক আপ কৰিব? দুইজন উঠিছে, এজন সকলোৱে নামটো দি দিয়ক, নামটো কোনেও দিয়া নাই। বাৰু অধ্যক্ষ মহোদয়, অসম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023 আমি কেইটামান সংশোধনী প্ৰস্তাৱ আগবঢ়াইছিলোঁ। প্ৰথম মই 6 নং ধাৰা সংশোধন। প্ৰস্তাৱিত অসম পঞ্চায়তীৰাজ আইন 6 নং ধাৰা উপধাৰা 1-ত অনাৰেবল মেম্বাৰ, এইটো জেনেৰেল ডিছকাশ্যন, তাৰ মাজতে আপোনালোকে কোনটো বিষয়ত মানে তেনেকুৱা ধৰণৰ মন্ত্ৰীৰ এটেনশ্যন আনিব লাগে সংশোধনৰ, এইটো মুভ কৰিব নালাগে, ডিছকাশ্যন। আৰু সেই ডিছকাশ্যনতে আপোনালোকৰ পইণ্টটো আপোনালোকে ৰেজ কৰিলেই হ'ল। ঠিক আছে, ইয়াৰ পিছত হ'ব কিবা অসম পঞ্চায়তী ৰাজ আইন সংশোধনত যিখিনি সংশোধনী বিল উত্থাপন কৰিছে, ইয়াত বহুতো আহুৱাপূৰ্ণ আমি দেখা পাইছোঁ। জনসাধাৰণৰ যিখিনি মৌলিক অধিকাৰ, সেই মৌলিক অধিকাৰখিনি খৰ্ব কৰাৰ কিছুমান ধাৰা ইয়াত সন্নিৱিষ্ট আছে। যেনেকৈ 6 নং ধাৰাত অসম পঞ্চায়ত ৰাজ আইনৰ 6 নং ধাৰা 10জন সদস্য শব্দৰ ঠাইত আমি কৈছোঁ 11জন সদস্য শব্দটো ব্যৱহাৰ হ'ব লাগে। কাৰণ 10জন সদস্য বিশিষ্ট যদি পঞ্চায়ত থাকে, যিহেতু পঞ্চায়তৰ সদস্যসকলৰ মাজৰ পৰা চৰকাৰে সভাপতি উপসভাপতি নিৰ্বাচিত কৰিব বিচাৰিছে, যদি সেই সভাখনত প্ৰথম সভাখনত সমান সংখ্যক ভোট হৈ যায়, 5টা ভোট হৈ যায়, তেতিয়াহ'লে তাত সভাপতি যিজনে কৰিব তেওঁৰ কাষ্টিং ভোট আহিব। সভাপতিজনক দিয়া হৈছে জিলাৰ উপায়ুক্ত বা তেওঁৰ যিসকল তেওঁৰ মানে আজ্ঞাবাহী বিষয়া, তেওঁলোকক প্ৰতিনিধিত্ব কৰিবলৈ দিয়া হৈছে। আৰু তেওঁ যদি প্ৰতিনিধিত্ব কৰে, তেতিয়াহ'লে এটা পক্ষই তেওঁলোকক মেনেজ কৰি হয়তো বিপদে লৈ যাব পাৰে। আৰু এটা কথা আছে যে চৰকাৰ পক্ষই তেওঁলোকক ব্যৱহাৰ কৰি চৰকাৰীভাৱে তেওঁলোকে এই পদটো লোৱাৰ এটা অপচেষ্টা চলাব। গতিকে এইটো মীমাংসা যেতিয়া কৰিব, নিৰ্ণায়ক ভোট যেতিয়া প্ৰদান কৰিব, তৃতীয় পক্ষৰ হস্তক্ষেপৰ সম্ভাৱনা থাকিব। আৰু এই সম্ভাৱনাটো নাইকিয়া কৰাৰ কাৰণেই এই পঞ্চায়তীৰাজ ব্যৱস্থাৰ যি মৌলিক আদৰ্শৰ পৰিপন্থী, যাৰ দ্বাৰা পঞ্চায়তীৰাজ ব্যৱস্থা ধ্বংসপ্ৰাপ্ত হ'ব,
এয়া মহামানৱ মহাত্মা গান্ধীজীৰ গ্ৰাম স্বৰাজ চিন্তাৰ সম্পূৰ্ণ পৰিপন্থী কাৰ্য গাঁও পঞ্চায়তক স্বতন্ত্ৰভাৱে কাম কৰাৰ সুযোগ দিবৰ বাবে মৌলিক সংখ্যাযুক্ত অৰ্থাৎ 11জন সদস্য বিশিষ্ট সদস্যৰ দ্বাৰা গাঁও পঞ্চায়ত গঠনত নিশ্চয়তা প্ৰদান কৰা উচিত বুলি আমি বিবেচনা কৰিছোঁ আৰু এই সংশোধনীত চৰকাৰ পক্ষই মানি লৈ গণতান্ত্ৰিকভাৱে নাগৰিকৰ যি অধিকাৰ সেই অধিকাৰ যাতে নাগৰিকে সাব্যস্ত কৰিব পাৰে তাৰ ব্যৱস্থা কৰিব বুলি আশা ৰাখিলোঁ দ্বিতীয়তে অসম পঞ্চায়ত সংশোধনী বিলৰ 2023 ধাৰা 15 উপধাৰা 4 ইয়াৰ সংশোধনীত গাঁও পঞ্চায়তৰ সভাপতি ও উপসভাপতিৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ গৃহীত হ'লেও তেওঁলোকৰ আত্মপক্ষ সমৰ্থনৰ সুযোগ প্ৰদান কৰি প্ৰয়োজন সাপেক্ষে চৰকাৰে তেওঁলোকক গাঁও পঞ্চায়তৰ সদস্য পদৰ পৰাও বৰখাস্ত কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে যদি হেয়া হয় যদি স্যাৰ হেয়া হয় তেতিয়াহ'লে এজন গাঁও পঞ্চায়তৰ সভাপতি উপসভাপতিৰ ওপৰত অনাস্থা হ'ব পাৰে আৰু সেই অনাস্থাটো হোৱাৰ পিছত তেওঁৰ সভাপতি বা উপসভাপতি পদটোহে যাব লাগিব তেওঁৰ সদস্য পদ কেনেকৈ নাইকিয়া হ'ব সদস্য পদ নাইকিয়া হোৱাৰ সদস্য পদ যদি নাইকিয়া হয় তেতিয়া সেই ৱাৰ্ডত কোনে প্ৰতিনিধিত্ব কৰিব সেই ৱাৰ্ডৰ উন্নয়নমূলক কাম কাজ কোনে কৰিব গতিকে এই যিটো ধাৰা সংশোধনী আনিছে এই ধাৰাটো গণতন্ত্ৰৰ পৰিপন্থী কাৰণ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ ওপৰত অনাস্থা হ'ব পাৰে আৰু অনাস্থা প্ৰস্তাৱ গৃহীত হ'লে প্ৰধানমন্ত্ৰী পদটো যাব তেওঁৰ সাংসদ পদটো নাযায় গতিকে প্ৰধানমন্ত্ৰীজনৰ সাংসদ পদ যেতিয়া যাব নোৱাৰিব তেতিয়া তৃতীয় পক্ষ চৰকাৰী আমাৰ চৰকাৰৰ পঞ্চায়তী ৰাজ ব্যৱস্থাটো তৃতীয় পক্ষ বুলি মান্যতা প্ৰদান কৰিছে ভাৰতৰ সংবিধানৰ ৭৩তম সংবিধান সংশোধনীয়ে তৃতীয় পক্ষৰ চৰকাৰ বুলি মান্যতা প্ৰদান কৰিছে গতিকে ইয়াত যদি আপোনাৰ তৃণমূলৰ ভোটাৰসকলে নিৰ্বাচিত কৰি দিয়া সদস্যজনৰ সেই অধিকাৰ কিয় খৰ্ব কৰিব তেওঁ সভাপতি বা উপসভাপতি পদ যাক কিন্তু সদস্য পদটো যাব নোৱাৰে গতিকে আমি সেইটোৱেই কৈছোঁ যে সভাপতি উপসভাপতিজন যিজন ৱাৰ্ডৰ পৰা নিৰ্বাচিত হৈছিল সেই ৱাৰ্ডখনক কোনে প্ৰতিনিধিত্ব কৰিব সেই ৱাৰ্ডখনৰ উন্নয়নমূলক কাম কাজ কোনে চোৱা চিতা কৰিব গতিকে মই এইটো ভাবোঁ যে ৱাৰ্ডৰ সভাপতি উপসভাপতি পদ খাৰিজ হওক সেইটোত আমাৰ আপত্তি নাই কিন্তু সদস্য পদটো খাৰিজ হ'ব নালাগে এইটো বহাল থাকিব লাগে ইয়াৰ দ্বাৰা সংশ্লিষ্ট ৱাৰ্ডৰ ভোটাৰসকলৰ ৰায় আৰু তেওঁলোকৰ উন্নয়নৰ আশা আকাংক্ষাৰ পদদলিত কৰা হ'ব এয়া গণতন্ত্ৰৰ ব্যৱস্থাৰ বাবে গ্ৰহণযোগ্য নহয় গতিকে আশা কৰিছোঁ চৰকাৰে এই সংশোধনী প্ৰস্তাৱটো মানি লৈ গণতন্ত্ৰৰ সঠিক দিশত ৰূপায়ণ কৰিব বুলি মই আশা ৰাখিছোঁ মোৰ তৃতীয় সংশোধনী প্ৰস্তাৱ আছিলে অসম পঞ্চায়ত ৰাজ সংশোধনী বিল 2023 ধাৰা 15 উপধাৰা আছিল 4 ইয়াত কোৱা হৈছে সংশোধনী প্ৰস্তাৱটো পঞ্চায়ত ৰাজ ব্যৱস্থাৰ বাবে অত্যন্ত ভয়াৱহ এই সংশোধনী প্ৰস্তাৱত কোৱা হৈছে যে প্ৰথম 2.5 বছৰত গাঁও পঞ্চায়তৰ সভাপতি উপসভাপতিৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিব নোৱাৰিব স্যাৰ এইটো কেনেকুৱা ধৰণৰ কথা 2.5 বছৰৰ ভিতৰত প্ৰথম নিৰ্বাচিত হোৱাৰ 2.5 বছৰৰ ভিতৰত তেওঁৰ বিৰুদ্ধে সদস্যসকলে অনাস্থা আনিব নোৱাৰিব তেতিয়াতো চাৰি শাসন কৰিব তেওঁ ইচ্ছামতে কৰিব যি পাৰে সিয়েই কৰিব তাত গণতন্ত্ৰ ৰক্ষা হ'ব নহ'ব গতিকে গণতন্ত্ৰ য'ত ৰক্ষা হ'ব তেওঁৰ ওপৰত যেতিয়া মেম্বাৰ সদস্যসকলৰ এটা অধিকাৰ থাকিব যে সেই অধিকাৰৰ বলত তেওঁলোকক বৰখাস্ত কৰি দিব পাৰে তেতিয়াহ'লে তেওঁলোকৰ মনত এটা ভয় থাকিব আৰু যেতিয়া মনত ভয় থাকিব তেতিয়া তেওঁ ভালদৰে পৰিচালনা কৰিব সুশাসন দিব সুচিন্তা কৰিব জনসাধাৰণৰ সম অধিকাৰ ৰক্ষাৰ কাৰণে তেওঁ ভাবিব যদি তেওঁ 2.5 বছৰৰ কাৰণে অনাস্থা প্ৰস্তাৱ আনিব নোৱাৰে বুলি কোৱা হয় বাকী কি হ'ল গতিকে সভাপতি আৰু উপসভাপতিৰ বিৰুদ্ধে এবাৰ অনাস্থা প্ৰস্তাৱ হ'লে আকৌ গাঁও পঞ্চায়তৰ সদস্যসকলে আন কোনো ক্ষেত্ৰতে জবাবদিহি কৰাৰ সুযোগ নাথাকিব তেওঁৰ পিৰিয়ডৰ কাৰ্যকালৰ সভাপতি উপসভাপতিৰ যি 5 বছৰীয়া কাৰ্যকাল এই কাৰ্যকালৰ ভিতৰত এবাৰহে তেওঁ অনাস্থা প্ৰস্তাৱ কৰিব পাৰি কৰিবৰ কাৰণে অধিকাৰ দিয়া হৈছে এই অধিকাৰ
এই অধিকাৰটো যদি এবাৰৰ কাৰণে দিয়া হয় তেতিয়াহ'লে এই ব্যৱস্থাটো পঞ্চায়তৰ সভাপতি উপসভাপতিসকলক সদস্যসকলে জবাবদিহি কৰাৰ কোনো ধৰণৰ সুযোগ নাথাকিব। এই ক্ষেত্ৰত ভাৰতৰ মহামান্য উচ্চতম ন্যায়ালয়ে চিভিল এপিল নং 4135 4152 অফ 2010 সম্পূৰ্ণ পৰিপন্থী, কিয়নো 4/5/2010 তাৰিখে এই গোচৰটোত জাৰি কৰা মহামান্য উচ্চতম ন্যায়ালয়ত ৰায়দাৰ প্ৰশ্নভাৱে কোৱা হৈছে যে পঞ্চায়তী ৰাজ ব্যৱস্থা এক সাংবিধানিক প্ৰতিষ্ঠান। পঞ্চায়তী ৰাজ ব্যৱস্থাটো এটা সাংবিধানিক প্ৰতিষ্ঠান আৰু ভাৰতৰ সংবিধানৰ 73তম সংশোধনীত ভাৰতবৰ্ষৰ ৰাজনৈতিক ব্যৱস্থাত পঞ্চায়তী ৰাজ ব্যৱস্থাটো তৃতীয় পৰ্যায়ৰ চৰকাৰ বুলি মান্যতা প্ৰদান কৰিছে। যে ভাৰতৰ সংবিধানে যেতিয়া তৃতীয় পৰ্যায়ৰ চৰকাৰ বুলি মান্যতা প্ৰদান কৰিছে আৰু আমাৰ দেশখনৰ সৰ্বোচ্চ ন্যায়ালয় মহামান্য উচ্চতম ন্যায়ালয়ে যিটো ৰায় দিছে এই ৰায়ৰ বিপৰীতে এই সংশোধনীটো যাব। গতিকে সেই অনুসৰি ভাৰতৰ প্ৰধানমন্ত্ৰী যেনেকৈ সংসদৰ ওচৰত দায়বদ্ধ, একেদৰেই পঞ্চায়তৰ সভাপতিগৰাকী সংশ্লিষ্ট পঞ্চায়তৰ কাৰ্যবাহী সদনৰ ওচৰত দায়বদ্ধ। এনে ক্ষেত্ৰত পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ উত্থাপনৰ বাধা প্ৰদান কৰি সামগ্ৰিকভাৱে তৃণমূল পৰ্যায়ত গণতন্ত্ৰ সম্প্ৰসাৰণত বাধা আৰোপ কৰিব বিচৰা হৈছে। এই সংশোধনী পঞ্চায়তৰ ব্যৱস্থাৰ সম্পূৰ্ণ পৰিপন্থী। আমি এটা নিকা আমাৰ সংবিধানটো হ'ব লাগিব। সংবিধানত এনেকুৱা কেৰুণ থাকিব নালাগিব যিটো কেৰুণৰ দ্বাৰা অপশাসন চলিব পঞ্চায়তত। পঞ্চায়তত যাতে অপশাসন চলিব নোৱাৰে তাৰ কাৰণে সদস্যসকলে যেতিয়া ইচ্ছা কৰে তেতিয়াই পঞ্চায়তৰ সভাপতি সভাপতিৰ বিৰুদ্ধে যাতে অনাস্থা প্ৰস্তাৱ দিব পাৰে সেই ক্ষমতাটো সদস্যসকলক অৰ্পণ কৰিব লাগিব। তেতিয়াহে এটা সুশাসন চলিব, পঞ্চায়ত নীতিগতভাৱে চলিব, পঞ্চায়তে জনসাধাৰণৰ হিতৰ কাৰণে চিন্তা কৰিব, নহ'লে তেওঁলোকে স্বৈৰাচাৰীভাৱে নিজৰ মতত তেওঁলোকে পঞ্চায়ত চলাৰ ব্যৱস্থা কৰিব। গতিকে এই সংশোধনীখিনি মই ভাবোঁ যদি এই সংশোধনীখিনি আমাৰ চৰকাৰে মানি লয় আৰু এইমতে কৰে তেতিয়াহ'লে নিকা আৰু স্বচ্ছ এটা পঞ্চায়ত গঠন হ'ব, জনসাধাৰণৰ মনৰ কথাখিনি প্ৰকাশ হ'ব আৰু জনসাধাৰণৰ ইচ্ছাৰ মতে আমাৰ পঞ্চায়তবিলাক পৰিচালিত হ'ব। গতিকে মই আশা কৰোঁ যে মই যিখিনি সংশোধনী প্ৰস্তাৱ উত্থাপন কৰিছোঁ আশা কৰিছোঁ এই সংশোধনী প্ৰস্তাৱখিনি গ্ৰহণ কৰি লৈ এটা নিকা প্ৰশাসন চলাত পঞ্চায়তী আইন গ্ৰহণ কৰি যাতে জনসাধাৰণক সুবিধা দিয়ে তাকে মই কামনা কৰিছোঁ। ধন্যবাদ। শ্ৰী আমিনুল ইছলাম Senior. Manuel Mहोदय, Assam Panchayat 10 minutes. Amendment Bill 2023 সংক্ৰান্তত আমাৰ ক'বলগীয়া কথাখিনি হ'ল যে এই বিলত 10 মিনিট ক'লেহি যিখিনি কথা সন্নিৱিষ্ট হৈছে কিছুমান দফা আছে বিলত যিখিনি আমি সমৰ্থন কৰিছোঁ ভাল হৈছে আৰু কিছুমান কথা আছে যিখিনি কথা আমাৰ অলপ আপত্তি আছে আমি সেইখিনি এমেণ্ডমেণ্ট বা পৰিৱৰ্তন হোৱাটো বিচাৰিছোঁ। তাতে প্ৰথম কথাটো হ'ল যে যিটো ফৰ্মেশ্যন অফ নিউ গাঁও পঞ্চায়ত নতুন গাঁও পঞ্চায়ত কনষ্টিটুৱেণ্ট এই ক্ষেত্ৰত যিখিনি দফা ইয়াত দিয়া হৈছে যে A-B-C কেটেগৰী ডিষ্ট্ৰিক্টবিলাক বিভক্ত কৰি তাত যিটো জনসংখ্যা প্ৰয়োজন সেই জনসংখ্যাৰ মাজত তিনিটা ছেপাৰেট কেটেগৰী ক'ৰবাত 4,000-ৰ পৰা 7,000 ক'ৰবাত 8,000-ৰ পৰা 10,000 ক'ৰবাত 13,000লৈকে যিটো ইয়াত বিলত যিটো প্ৰভিজন ৰখা হৈছে এই বিষয়টো আমি ভাবোঁ যুক্তিসংগত নহয়। গতিকে আমি বিচাৰিছোঁ যে যাতে পঞ্চায়তবিলাক গোটেই অসমত এটা ফৰ্মুলাতেই হয় আৰু তাতে ধৰি ল'লোঁ যে 8,000-ৰ পৰা 12,000-ৰ ভিতৰত জনসংখ্যাৰ ভিতৰত হ'ব লাগে। ক'ৰবাত যদি জনবসতি পাতল এৰিয়া বহুত ডাঙৰ হৈ যায় তাত হয়তো 8-9,000-ত হোক, ক'ৰবাত যদি জনবসতি বেছি যদি ঘনত্ব হয় তেনেহ'লে তাত হয়তো 12,000-ৰ ভিতৰত। কিন্তু এই তিনিটা কেটেগৰীত A-B-C যিটো কিছুদিন পূৰ্বে যিটো ডিলিমিটেশ্যন হ'ল সংসদীয় সমষ্টি আৰু বিধানসভা সমষ্টি নিৰ্বাচনৰ ক্ষেত্ৰত ডিষ্ট্ৰিক্টবিলাক এনেকৈ কেটেগৰাইজ কৰাত আমি দেখিছোঁ। তাৰপিছত সমষ্টিবিলাকত জনসংখ্যাৰ যিটো ৰেচিঅ' সেইটো মানি লোৱা হোৱা নাই। কিছুমান সমষ্টিত যদি জনসংখ্যা 2001 চনৰ চেঞ্চাছ মতে 1,20,000 বা 1.5 লাখৰ তলত আছে, কিছুমানৰ 3 লাখৰ ওপৰত হৈছে। গতিকে সেই সমষ্টি পুনৰ্গঠন যিটো বিধানসভা বা লোকসভাৰ পুনৰ্গঠনত যিটো হৈছে ইয়াত যাতে তেনেকুৱা নহয় সেইকাৰণে আমি ভাবিছোঁ যে
এটা নিৰ্দিষ্ট জনসংখ্যা 8,000-ৰ পৰা 12,000-ৰ ভিতৰত থাকিলে ভাল হ'ব আৰু এই ক্ষেত্ৰত যেটো ডিস্ট্ৰিক্ট ডিলিমিটেশন কমিটি বনোৱা হৈছে তাত ঠিক আছে ডিপুটি ডিস্ট্রিক্ট কমিশনার তার লগত আমার জিলা পরিষদের চেয়ারম্যান বা আমার ডিস্ট্রিক্ট ইলেকশন অফিসার তেওঁলোক থাকক কিন্তু আমি ভাবিছো যে তাত সার্কল অফিসার বা এমএলএ সকলক লগত রাখি দিলে ভাল কারণ সেই ডিস্ট্রিক্টৰ যিসকল এমএলএ আছে তেওঁলোকে যাতে এই পুনৰ্গঠন প্ৰক্ৰিয়াত তেওঁলোকে থাকি পেলাই কেনেকৈ কোন ক'ত পঞ্চায়তবিলাক নতুনকৈ গঠন কৰিলে ভাল এইটো আমি বিচাৰিছোঁ আৰু তাৰ লগে লগে আমি আৰু এটা কথা দেখিছোঁ যে যেটো পঞ্চায়তত সিম্বলৰ যেটো কথা যে আগতে গাঁও পঞ্চায়তৰ সদস্যৰ পৰা আৰম্ভ কৰি জিলা পৰিষদ সদস্যলৈকে তাত ৰাজনৈতিক দলৰ সিম্বল ব্যৱহাৰ কৰিব পাৰে আমি ভাবিছোঁ যে এইবাৰ দেখিছোঁ আমি এমেণ্ডমেণ্ট বিলত গাঁও পঞ্চায়তৰ সভাপতি ডিৰেক্টলি ইলেক্ট নহ'ব আৰু দ্বিতীয়তে ৱাৰ্ড সদস্যসকল পলিটিকেল সিম্বল ল'ব নোৱাৰিব ইয়াত যেটো প্ৰভিজন ৰাখা হৈছে আমি ভাবিছোঁ যেনেকৈ আঞ্চলিক পঞ্চায়তৰ সদস্য আৰু জিলা পৰিষদ সদস্যসকলে যেনেকৈ পলিটিকেল সিম্বল পাব গাঁও পঞ্চায়তৰ সদস্যসকলেও পলিটিকেল সিম্বল তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰিব লাগে এইকাৰণেই নহ'লে হ'ব কি আমি এটা আশংকা কৰিছোঁ যে এটা গাঁও পঞ্চায়তৰ সদস্যসকল যেতিয়া কোনো পলিটিকেল পাৰ্টিৰ পৰা তেওঁলোক ইলেক্ট নহ'ব বা তেওঁলোক নিৰ্দলীয় হিচাপে সকলো ইলেক্ট হ'ব ইয়াত এটা আশংকা আছে যে এই সদস্যসকলৰ ভিতৰত কোনোবা যদি আৰ্থিকভাৱে যথেষ্ট সচ্ছল বা কোনোবা দুৰ্নীতিপৰায়ণ লোক আছে বা কাৰোবাৰ ব্লেক মানি আছে তেওঁ সদস্যসকলক ক'ব যে মোৰ 5জন সদস্য লাগে বা 6জন লাগে যে 2 লাখ বা 3 লাখকৈ টকা দিম কিনি ল'ম তেওঁ যেহেতু সেই সদস্যসকলক মানে লেকাম লগাবলৈ যেহেতু পলিটিক্যাল বাইণ্ডিঙো নাই যদি এটা পলিটিক্যাল সিম্বল থাকে তেনেহ'লে অন্তত পলিটিক্যাল পাৰ্টিবিলাকে ক'ব পাৰিব যে আমাৰ দলৰ পৰা 6জন সদস্য জিকিছে তোমালোক 6জন একেলগে থাকিবা আমাৰ এই 6জনৰ পৰা অমুকক আমি সভাপতি দিব বিচাৰোঁ মানে অন্তত পলিটিক্যাল পাৰ্টি হ'লে এটা বাইণ্ডিং লগাব পাৰে যদি পলিটিক্যাল বাইণ্ডিঙো নাই একো নাই তেতিয়া অন্তত এই সদস্যসকল কেৱল কিনা বেচাৰ এটা পণ্য সামগ্ৰীৰ দ্বাৰা হোৱাৰ আশংকা এটা আমি কৰিছোঁ যিবিলাক আমি দেখিছোঁ বিভিন্ন সমবায় সমিতিত বা অন্যান্য অনুষ্ঠানত এই সদস্যসকল এনেকুৱা এটা চিষ্টেম আগৰ পৰা চলি আছে গতিকে আমি ভাবোঁ যে সদস্যসকলক যাতে কোনোবা যাৰ ব্লেক মানি আছে তেওঁলোকে পণ্য সামগ্ৰীৰ নিচিনা কিনা বেচা কৰি যাতে সভাপতিটো হ'ব নোৱাৰে অন্তত তেওঁলোকক এটা বাইণ্ডিঙত ৰাখিবলৈ পলিটিকেল চিম্বলটো গাঁও পঞ্চায়ততো থাকিব লাগে যেটো আৰু এটা কথা আমি সমৰ্থন কৰিছোঁ যে গাঁও পঞ্চায়তৰ সভাপতিজন কমপক্ষে 2.5 বছৰলৈকে তেওঁলোকক মানে অনাস্থা দিব নোৱাৰিব কিছুমানে কয় যে তেতিয়া স্বেচ্ছাচাৰী হ'ব কিবা হ'ব কিন্তু আমি আৰু এটা বিপৰীত ক্ৰমে যদি আমি চিন্তা কৰোঁ যে যদিহে 6 মাহৰ ভিতৰতেই তাক অনাস্থা দিব পাৰে তেনেহ'লে হয় কি এই কেতিয়াবা সদস্যসকলে ব্লেকমেইলো কৰে দুদিন পিছে কিবা সা সুবিধা বিচাৰে বা অন্য কিবা দিব নোৱাৰিলে তেওঁলোকে একগোট হৈ অনাস্থা দিয়ে গতিকে বাৰে এনেকুৱা কৰি সভাপতিজনক মানে বিব্ৰত কৰি থাকিলে তেওঁ কামো কৰিব নোৱাৰিব অন্তত 2.5 বছৰ তেওঁ কাম কৰাৰ সুবিধা দিয়া হোক তাৰ পিছত যদি তাত তেওঁ ভুল কৰে স্বেচ্ছাচাৰিতা কৰে 2.5 বছৰ পিছতে দিয়া সদস্যসকলে তেওঁক অনাস্থা দি তেওঁক মানে পদৰ পৰা আঁতৰাব পাৰিব গতিকে এই ক্ষেত্ৰত এই বিষয়টোত আমি সন্মত হৈছোঁ মানি লৈছোঁ নহ'লে আমি তিক্ত অভিজ্ঞতা আমাৰ কিছুমান আছে য'ত আমি দেখিছোঁ বাৰে এনেকৈ সদস্যসকলে ব্লেকমেইল কৰে কিন্তু তাৰ লগতে আমি আৰু এটা কথা বিচাৰিছোঁ যে মাননীয় অধ্যক্ষ মহোদয় যে য'ত ৰিজাৰ্ভেশ্যনৰ কথা আছে যে 50% মানে 50% ৰিজাৰ্ভেশ্যন ওমেনৰ কাৰণেতো আগতে আছিল এতিয়াও এইটো থাকিব আৰু SC STৰ কাৰণে ৰিজাৰ্ভেশ্যন 25% SC ST যি পঞ্চায়তত আছে সেইটো যাতে ৰিজাৰ্ভেশ্যনৰ আওতাত পৰে 25 এণ্ড এবভ গতিকে সেইখিনি ৰোটেশ্যনত আহিব SC ST যিখিনি 25%ৰ ওপৰত আছে এইবাৰ যিকেইটা ৰিজাৰ্ভেশ্যনত আহিব নেক্সট আকৌ ৰোটেশ্যনত বেলেগ যিবিলাক আহিব এনেকুৱা চিষ্টেম হোৱাটো আমি বিচাৰিছোঁ আৰু তাৰ লগে মানে অধ্যক্ষ মহোদয় ইয়াত গাঁও সভাৰ যিটো ৱাৰ্ড সভাৰ মানে মিনিমাম যেটো তাত কোৰাম হ'বলৈ 50জন হোৱাটো আমি বিচাৰিছোঁ আৰু তাৰ লগে আমি দেখিছিলোঁ যে তাত যিখিনি পাৱাৰ এণ্ড ফাংচন দিয়া হৈছিল তাৰ পৰা কিন্তু বহুখিনি তেওঁলোকে এভেইল কৰিব পৰা নাই ইয়াত আমি দেখিছোঁ নতুনকৈ কেইটামান সন্নিৱিষ্ট কৰা হৈছে গতিকে সেই পাৱাৰ এণ্ড ফাংচনখিনি ইউটিলাইজ কৰোঁতে তাত যাতে আমাৰ লোকেল MLA সকলেও যাতে যেহেতু তেওঁলোক ব্লক লেভেল ভিজিলেন্স কমিটিৰ চেয়াৰমেন প্ৰত্যেক গাঁও পঞ্চায়ত লেভেলৰো MLA সকল যাতে এটা মনিটৰিং বা তেওঁলোক ছুপাৰভিজন কৰাৰ কাৰণে
যাতে কৰ্তৃত্ব পায় আৰু তাৰ লগতে যিটো এটা গ্ৰুপ বনোৱাৰ কথা কোৱা হৈছে এটা মনিটৰিং গ্ৰুপ তাত এইটো হেডেড বাই লোকেল MLA হ'ব লাগে যাতে তেওঁলোকে এনচিউৰ কৰিব পাৰে যে এই গাঁও পঞ্চায়তৰ যিখিনি ফাণ্ড এলোকেশ্যন হয় সেই ফাণ্ডখিনি যাতে প্ৰপাৰ ইউটিলাইজ হয় আৰু তাৰ লগতে আৰু এটা কথা আমি বিচাৰিছোঁ যে গাঁও পঞ্চায়তসমূহ আমি যিটো বিচাৰিছোঁ 8,000ৰ পৰা 12,000ৰ ভিতৰত জনসংখ্যাৰে গাঁও পঞ্চায়তসমূহ গঠিত হ'ব লাগে কিন্তু সেই গাঁও পঞ্চায়তসমূহত যদি ফাণ্ড যেটো এলোকেশ্যন হ'ব এইটো যাতে জনসংখ্যাৰ অনুপাতে হয় জনসংখ্যাৰ সমানুপাতিত হয় নহলে যিবিলাক কম জনসংখ্যাৰ পঞ্চায়ত হ'ব তেওঁলোকে ফাণ্ড বেছিকৈ পাব আৰু বেছি জনসংখ্যা থকা পঞ্চায়তবিলাকে নাপাব গতিকে এইখিনি আমি বাকি আমি ধাৰা যিখিনি আছে সেকশন এইখিনি আমি দেখিছোঁ ভালেই হৈছে এইখিনিত আমাৰ সহমত আছে যিখিনি পৰিৱৰ্তন হোৱাটো আমি বিচাৰিছোঁ এইখিনি আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়লৈ এইখিনি আমি অনুৰোধ জনালোঁ ধন্যবাদ শ্ৰী বিশ্বজিৎ ফুকন সন্মানীয় অধ্যক্ষ মহোদয় পঞ্চায়তী ৰাজ ব্যৱস্থাৰ আমূল পৰিৱৰ্তন সাধি যি নতুন আইন অনা হৈছে মই ভাবোঁ যে মহাত্মা গান্ধীৰ যি গ্ৰাম স্বৰাজৰ সপোন এই সপোন বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে এইখন এখন অতি উপযুক্ত আৰু সময় উচিত আইন অনা হৈছে আৰু ইয়াৰ দ্বাৰা আমাৰ গ্ৰাম্যাঞ্চলৰ ৰাইজৰ পঞ্চায়তী ৰাজ ব্যৱস্থাৰ লগত অধিকভাৱে জড়িত হোৱাৰ সুযোগ দিব আৰু ইয়াৰ জৰিয়তে আহি থকা দিনবিলাকত আমি গ্ৰাম্যাঞ্চলত উন্নয়নৰ বাবে এক নতুন সোপান ৰচনা কৰিব পাৰিম অধ্যক্ষ মহোদয় এই আইনখন সম্পৰ্কত যি আলোচনা হৈছে এই আলোচনাৰ দুটামান কথা মই ক'ব বিচাৰিছোঁ যে প্ৰথম কথা হ'ল পপুলেশ্যন ডেন্সিটিৰ ওপৰত যি ডিলিমিটেশ্যনৰ প্ৰশ্ন কথা আহিছে মই ভাবোঁ এইটো খুব উপযুক্ত হৈছে কাৰণ কেতিয়াবা এনেকুৱা হয় কিছুমান এৰিয়াত পপুলেশ্যন ডেন্সিটি খুব কম থাকে য'ত 8,000 পপুলেশ্যনৰ কাৰণে হয়তো 20খন 25খন 30খন গাঁৱৰ প্ৰয়োজন হয় আৰু ক'ৰবাত এনেকুৱা হয় যে ডেন্সিটি বেছি হয় দুখন গাঁৱতে 8,000 বা 10,000 পপুলেশ্যন আহিব পাৰে এনে সময়ত যদি অকল আমি পপুলেশ্যন ডেন্সিটি একেটা ফিক্স কৰি ৰাখোঁ তেতিয়া আমাৰ যেহেতু গ্ৰাম্যাঞ্চলৰ বাট পথ উন্নয়নৰ পৰা আৰম্ভ কৰি মহাত্মা গান্ধী যি ৰোজগাৰ আঁচনি MG MREGAলৈকে এই আঁচনিবোৰ সফল ৰূপায়ণৰ ক্ষেত্ৰত গ্ৰাম্যাঞ্চলত যথেষ্টখিনি অসুবিধাৰ সৃষ্টি হ'ব আৰু সেইকাৰণে পপুলেশ্যন ডেন্সিটিৰ ওপৰত যি তিনিটা কেটেগৰী কৰা হৈছে এই তিনিটা কেটেগৰীয়ে আমাৰ পঞ্চায়তী ৰাজ ব্যৱস্থাক অধিক শক্তিশালী কৰিব তাৰ লগতে 2.5 বছৰৰ মূৰত এবাৰহে মাত্ৰ অনাস্থা আনিব পৰা যি ব্যৱস্থা হৈছে অধ্যক্ষ মহোদয় আমি জানো যে 10জন সদস্যৰ ভিতৰত এজন সদস্যৰ সমৰ্থনৰ বিপৰীতে কেতিয়াবা কোনোবা এজন সভাপতি হ'ব আৰু এজন সদস্য বিপৰীত ফালে গুচি গ'লে তেওঁৰ প্ৰতি অনাস্থা আহিব পাৰে এনে অৱস্থাত লাহে লাহে পঞ্চায়তী ৰাজ ব্যৱস্থা যদি আমি 2.5 বছৰ ফিক্স টাইম নেৰাখোঁ বা 2.5 বছৰ এটা ফ্ৰিজ টাইম নেৰাখোঁ তেতিয়া আহি থকা দিনবিলাকত এনেকুৱা হ'ব যে প্ৰত্যেক পঞ্চায়ততে সভাপতিয়ে কাম কৰাৰ সময়ত ব্লেকমেইলিং কৰিব যে তুমি আমাক এইটো ৰাস্তাৰ সহায় কৰা নহ'লে কিন্তু তোমাৰ ওপৰত অনাস্থা আনিম আৰু এই ব্যৱস্থাই পঞ্চায়তী ৰাজ গোটেই ছিষ্টেমটোক কিছু অস্থিৰ কৰি তুলিব পাৰে সেইকাৰণে মই বহুকেইজন সন্মানীয় সদস্যই অনাস্থা অনা যি এবাৰহে আনিব পাৰে বুলি কোৱা হৈছে তাৰ বিপৰীত মন্তব্য দিছে যদিও মই ভাবোঁ যে এইটো অতি সুন্দৰ ব্যৱস্থা হৈছে যথেষ্ট চিন্তা চৰ্চা কৰি এই ব্যৱস্থা হাতত লোৱা হৈছে আৰু ইয়াৰ দ্বাৰাই আমাৰ পঞ্চায়ত অধিক শক্তিশালী হ'ব দ্বিতীয়তে আমাৰ সংৰক্ষণ ব্যৱস্থা পূৰ্বতেও 50% আছিল এতিয়াও 50% হ'ব ইয়াৰ আগতে কি হৈছিলে যে 50% সংৰক্ষণ প্ৰত্যেক বছৰে সলনি হৈ থাকে যিটো পঞ্চায়তত এইবাৰ সভাপতিজন পুৰুষ আছে বা অপেন আছে অহাবাৰ মহিলা হয় তাৰ ফলস্বৰূপে পুৰুষজনে প্ৰথম দিনাই ভাবি লয় যে অহাবাৰ যিহেতু মই ইয়াত সভাপতি হ'বলৈ নাপাওঁ গতিকে মই কাৰো প্ৰতি লাইবল নহয় মই আৰু ইলেকশ্যন খেলিব লগা নহয় গতিকে মই মোৰ ইচ্ছামতে কাম কৰোঁ এতিয়া প্ৰত্যেকবাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত লটাৰী হোৱাৰ জৰিয়তে এই ব্যৱস্থাটো বা এই শংকাটো নাইকিয়া হ'ব আৰু আমাৰ সদস্যসকলে কিছু সুস্থিৰভাৱে কাম কৰিব পাৰিব দ্বিতীয়তে
পঞ্চায়ত পৰ্যায়ত দলীয় ৰাজনীতিৰ পৰা উদ্ধত ৰখা হৈছে অধ্যক্ষ মহোদয়। স্বাভাৱিকতে নিৰ্বাচন যিহেতু ই ৰাজনীতি হ'ব, কিন্তু দলীয় ৰাজনীতিৰ পৰা উদ্ধত ৰখাৰ ফলস্বৰূপে আমাৰ গ্ৰাম্যাঞ্চলৰ নিজৰ গাঁৱৰ পৰা এজন মানুহ পঞ্চায়তলৈ নিৰ্বাচিত হৈ আহিব লাগে। ৱাৰ্ড মেম্বাৰৰ যি কোৱালিটি হ'ব সেই কোৱালিটি ভাল হ'ব, কাৰণ তেওঁলোকৰ ইচ্ছা থাকিব যে ৱাৰ্ড মেম্বাৰ হ'ম, ৱাৰ্ড মেম্বাৰ হৈ সভাপতি হ'ম। গতিকে দলীয় ৰাজনৈতিক চিন্তা চৰ্চাৰ ঊৰ্ধত গাঁওখনত যদি এজন ভাল মানুহে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে, মই ভাবোঁ গ্ৰাম্যাঞ্চলৰ ৰাইজে দলীয় মতাদৰ্শ বাদ দিও বহু লোকে সেই ব্যক্তিজনক সমৰ্থন দিব আৰু ভাল মানুহ, শিক্ষিত লোক আৰু সমাজৰ প্ৰতি দায়বদ্ধ লোক এই ব্যৱস্থাৰ জৰিয়তে পঞ্চায়তী ৰাজ ব্যৱস্থাৰ লগত জড়িত হ'ব। মই অধ্যক্ষ মহোদয় বিশেষ আৰু ক'ব নিবিচাৰোঁ, মাত্ৰ ইমান সুন্দৰ এখন আইন আনি অসমৰ পঞ্চায়তী ৰাজ ব্যৱস্থাক শক্তিশালী কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু PNRD মন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ। ধন্যবাদ। ধন্যবাদ শ্ৰী জয়ন্ত বসুমতাৰী। টাইমটো লিখি থৈ দিব। সন্মানীয় স্পিকাৰ আৰু সদন, আজি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট তথা পঞ্চায়তী ৰাজ ইয়াত যে নতুনকৈ এটা এমেণ্ডমেণ্ট আনিছে, তো মই চৰকাৰী পক্ষত হৈ মই ক'ব খুজিছোঁ যে ভাৰতবৰ্ষৰ পঞ্চায়তী ৰাজ যোগেদি ইয়াৰ উন্নয়ন, গ্ৰাম্যাঞ্চলৰ উন্নয়ন আনিব বিচৰা হৈছে। তো ইয়াত যি ডিলিমিটেশ্যন এটা প্ৰক্ৰিয়া এই এমেণ্ডমেণ্টটো আনিছে, সেইটো মই ভাবোঁ যে গ্ৰাম্য অঞ্চলত স্বৰাজ দিয়া সেইটো নিশ্চয়কৈ ফলপ্ৰসূ হ'ব, কিয়নো জনসংখ্যা অনুপাতে কিছু এনেকুৱা অঞ্চল আছে য'ত নেকি জনসংখ্যা ডেনচিটি কম, ক'ৰবাত আছে ডেনচিটি বহুত বেছি। তো সেই হিচাপে তাত কেটেগৰী কৰা হৈছে ABC। এই কেটেগৰীটো মই নিশ্চয়কৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ বিভাগীয় মন্ত্ৰী যে আমাৰ যেনেকৈ ভাৰতবৰ্ষৰ উন্নতিৰ কাৰণে, উন্নয়নৰ কাৰণে যে পঞ্চায়তী ৰাজ ব্যৱস্থাৰ যোগেদি উন্নয়নটো আনিব বিচাৰিছে, ঠিক তেনেদৰে আজি অসমখনকো যে ভাৰতবৰ্ষৰ 5টা উন্নত ৰাজ্য এখন তথা চবতকৈ ভাল এখন ৰাজ্য গঠন কৰিবলৈ বিচৰা হৈছে। তো সেইটো যদি হ'ব লাগে, নিশ্চয়কৈ আমি গ্ৰাম্যাঞ্চলটো আমি নিশ্চয়কৈ জোৰ দিব লাগিব। আৰু ইয়াত যে যদি আমি সেইটো কেটেগৰী নকৰি যদি একেলেটাৰী একে সমানে যদি আমি আগুৱাই লৈ যাব বিচাৰোঁ, তেতিয়াহ'লে নিশ্চয়কৈ কিছু অঞ্চল তীব্ৰগতিৰ উন্নতি হ'ব, কিছু অঞ্চল পিছ পৰি থাকিব। সেইকাৰণে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি এটা অসমখন 5টা উন্নত ৰাজ্যৰ মাজত এখন ৰাজ্য গঠন কৰিব বিচাৰিছে, তাত নিশ্চয়কৈ আমি গ্ৰাম্যাঞ্চলটো জোৰ দিব লাগিব। আৰু গ্ৰাম্যাঞ্চলটো জোৰ দিব লাগিলে আমি পঞ্চায়তী ৰাজ ব্যৱস্থাটো নিশ্চয়কৈ সেইটো আমি ভালকৈ চিন্তা কৰিব লাগিব যে গ্ৰাম্যাঞ্চল কেনেকৈ আমি উন্নতি কৰিব পাৰোঁ। অৱশ্যে মই যিটো কাউন্সিলৰ ফালৰ পৰা বিলং কৰোঁ চিৰাং জিলাৰ, তো আমাৰ মানে পঞ্চায়তী ৰাজ নিশ্চয়কৈ আমাৰ তথাপিতো আমাৰ তাত VCDC আছে, আৰু এই VCDCৰ যোগেদি কাউন্সিল অঞ্চলটো উন্নয়ন কৰাৰ কাৰণে যি ক্ষিপ্ৰগতিত কাম কৰি থকা হৈছে, ইয়াত নিশ্চয়কৈ এই আমাৰ যি এমেণ্ডমেণ্ট, সেই এমেণ্ডমেণ্টখনো আমাৰ কাউন্সিলৰ নিশ্চয় প্ৰভাৱ পৰিব। আৰু ইয়াৰ দ্বাৰা আমাৰ কাউন্সিলৰ লগতে গোটেই অসমৰ উন্নতি নিশ্চয় সাধন কৰিব পাৰিব। মই বেছি ক'ব বিচৰা নাই যে আজি যি এমেণ্ডমেণ্টটো অনা হৈছে, নিশ্চয়কৈ আমাৰ গ্ৰাম্য অঞ্চলত স্বৰাজ দিয়াৰ কাৰণে, আৰু গ্ৰাম্য অঞ্চল উন্নতি হ'লে নিশ্চয়কৈ আমাৰ অসমখন উন্নতি হ'ব, ভাৰতখন উন্নতি হ'ব। সেইকাৰণে যি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা বিভাগীয় মন্ত্ৰীয়ে পঞ্চায়তী ৰাজৰ ক্ষেত্ৰত যি এটা এমেণ্ডমেণ্ট আনিছে, সেই এমেণ্ডমেণ্টটো মই ছাপোৰ্ট কৰিছোঁ, আৰু ইয়াৰ দ্বাৰা নিশ্চয়কৈ আমাৰ উন্নতি ক্ষিপ্ৰতৰ হ'ব। সেইটোকে কৈ মই বক্তব্য সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ।
শ্ৰী আব্দুর রশিদ মণ্ডল। ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া। খুব খৰখেদাকৈ কৰা অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণে আমাক নতুন আৰু এটা পুনৰ নিৰ্ধাৰণ হ'ব লাগিব গাঁও পঞ্চায়তসমূহ। আৰু মই ভাবোঁ, মই অনুমান কৰিছোঁ, যিয়ে নেকি চৰকাৰক বাধ্য কৰাইছে পঞ্চায়ত আইনৰ ব্যাপক সংশোধনৰ। কিন্তু এই পঞ্চায়ত আইনৰ ব্যাপক সংশোধন মোৰ বোধেৰে খুব খৰখেদাকৈ কৰা হৈছে। যথেষ্ট অধ্যয়নৰ প্ৰয়োজন আছিল। বিভিন্ন জিলাৰ বিভিন্ন আঞ্চলিক পঞ্চায়তৰ যি সমষ্টি পুনৰ গঠন হৈছে, যে বৰ্তমান সময়ত এটা এটা গাঁও পঞ্চায়তৰ সীমা কেইবাটা আঞ্চলিক পঞ্চায়তত সোমাই গৈছে। গতিকে এই কথাবিলাক আহিব আঞ্চলিক পঞ্চায়ত গঠনত। গতিকে এটা ব্যাপক সংশোধন আৰু যেনেভাৱে আনিছে আমাৰ দলৰ ফালৰ পৰা আমি কেইবাটাও ছেকশ্যনৰ এমেণ্ডমেণ্ট দিয়া হৈছে, যদিও হয়তো আপুনিও কৈছে যে পইণ্ট বাই পইণ্ট ডিছকাশ্যন সম্ভৱ নহয়। আৰু মই থুলমূলকৈ কেইটামান পইণ্টহে উল্লেখ কৰিব বিচাৰিছোঁ। ইতিমধ্যে মই উল্লেখ কৰা এটা পইণ্ট ইতিমধ্যে আমাৰ আমিনুল জ্যেষ্ঠ চাহাবে উল্লেখো কৰিছে, যিটো ডিলিমিটেশ্যনৰ কাৰণে যিটো কমিশ্যন বনাব খোজা হৈছে এমেণ্ডমেণ্টৰ দ্বাৰা, তাত অকল চৰকাৰী বিষয়ৰ দ্বাৰা যদি ডিলিমিটেশ্যন কৰা হয়, আমি আগে পিছত যিটো ডিলিমিটেশ্যন কমিশ্যনৰ যিটো কনচেপ্ট আছিল ভাৰত চৰকাৰে 2001 চনত যিটো কৰিছিল 2004 চনত, তাত পাৰ্লামেণ্টৰ মানুহ আছিল, এছেম্বলিৰ পৰা কনচাৰ্ণ ৰিপ্ৰেজেণ্টেটিভবিলাক আছিল। গতিকে এই ক্ষেত্ৰত আমি তেনেকুৱাকৈ এটা সংশোধন বিচাৰিছোঁ ছাৰ, যে যিটো ডিলিমিটেশ্যন কমিশ্যন হ'ব তাত MLA জিলাৰ MLA বা সেই জিলাৰ কোনো অংশক প্ৰতিনিধিত্ব কৰা MLA-জনো সেই কমিটিৰ মেম্বাৰ হওক বা প্ৰধান সদস্য হিচাপে থাকক, আৰু MP-জন আংশিকভাৱে হওক গোটেই জিলাক প্ৰতিনিধিত্ব কৰা সাংসদজনো সদস্য বা প্ৰধান সদস্য হিচাপে সেই কমিটিত লোৱা হওক। আপোনাৰ ছেকশ্যন 4-ত যিটো অনাস্থাৰ ক্ষেত্ৰত 12 মাহৰ কথা কোৱা হৈছে, ইতিমধ্যে কৈছে কেইবাজনে কৈছে ইয়াৰ নিগেটিভ ইম্পেক্টটো, যে 12 মাহৰ ভিতৰত যদি অনাস্থা আনিব নোৱাৰে, সেইটো মই ক'ব বিচৰা নাই। কাৰণ এইটো স্বৈৰাচাৰী বা তেওঁক বেয়া কাম কৰাৰ কাৰণে এটা প্ৰটেকশ্যন দিয়া হ'ব। গতিকে মই ভাবোঁ যে এইটো মেম্বাৰৰ কৰ্তৃত্ব। আজি আমাৰ কেন্দ্ৰীয় চৰকাৰ আমি দেখা পাইছোঁ, ভাৰত চৰকাৰ এবাৰ 13 দিনতো পতন হৈছিল, যে চৰকাৰ এদিনতো পতন হ'ব পাৰে। গতিকে এইটো যিটো গণতন্ত্ৰৰ যি মূল স্পিৰিট, তাৰ বিপক্ষ হ'ব আমাৰ এই সংশোধন যিটো চৰকাৰে আনিব বিচাৰিছে। গতিকে যিকোনো মুহূৰ্তত অনাচাৰ প্ৰভিজনটো থাকিব লাগে। ছেকশ্যন 4-ত ইয়াতে যি এমেণ্ডমেণ্ট এটা ইনচাৰ্ট কৰিব বিচৰা হৈছে, তাতে আমাৰ ফালৰ পৰা এমেণ্ডমেণ্ট আছিল, the word shall meet time to time, বছৰত এবাৰ বহাৰ যিটো বহাৰ কথা কৈছিল, যে গাঁও সভা আমি আমাৰ ফালৰ পৰা এইটো প্ৰস্তাৱ ৰাখিছোঁ যে এইটো ছমাহে মিনিমাম ছমাহে বহক গাঁও সভা। ইয়াতে বছৰত এবাৰকৈ বহাৰ কথা কৈছিল, আমাৰ ফালৰ পৰা সংশোধন দিছোঁ যে অন্তত 6 মাহ মূৰে বহক, তেতিয়াহ'লে ৰাইজৰ উপকাৰ হ'ব। ছেকশ্যন 5-ত চৰকাৰৰ ফালৰ পৰা এমেণ্ডমেণ্ট বিচৰা হৈছে। Section 4 substituted.
the state government may notification declare any local area যেটো হেৰি গঠন যেটো গাঁও সভা গঠন বা ওয়ার্ড গঠনের যেটো প্রক্রিয়া অর্থাৎ আমার ইলেকশন কমিশনে নতুনকৈ এটা কনসেপশন দিছে সংবিধানৰ আৰ্টিকল 170 ভায়োলেট কৰি পেলাই গোটেই ষ্টেটক ডিস্ট্ৰিক্টবিলাকক তিনিটা ক্যাটাগৰি যেটো ভগাইছিল মই ভাবো যে আমাৰ চৰকাৰেও ইলেকশন কমিশনৰ সংবিধান বিৰোধী এটা সিদ্ধান্ত যেটো নেকি এতিয়াও বিচাৰাধীন হৈ আছে সুপ্ৰিম কোৰ্টত এই কেছটো এতিয়াও বিচাৰাধীন হৈ আছে সংবিধানৰ আৰ্টিকল 170 ভায়োলেশন কৰি ইলেকশন কমিশন অফ ইণ্ডিয়াই ষ্টেটক তিনিটা ক্যাটাগৰিৰ ওপৰত লৈ পেলাই যেটো ডিলিমিটেশন কৰিছে এই বস্তুটো এতিয়াও সুপ্ৰিম কোৰ্টত বিচাৰাধীন সেই একেই কনসেপ্ট সেই একেই প্ৰিন্সিপল আমাৰ অসম চৰকাৰে লৈ পেলাই সমষ্টি গঠনৰ ক্ষেত্ৰত ডেন্সিটিৰ ওপৰত বেছ কৰি পেলাই ABC ক্যাটাগৰি যেটো কৈছে আমি ইয়াৰ বিৰোধিতা কৰি আমাৰ ফালৰ পৰা প্ৰস্তাৱ ৰাখিছো যে আৰ্টিকল 170 প্ৰিন্সিপল যেটো কনস্টিটিউশনাল প্ৰভিজন যে পঞ্চায়তৰ যিমান পপুলেশন আছে বা ডিস্ট্ৰিক্টৰ যিমান পপুলেশন আছে কাৰণ আমি পঞ্চায়তৰ অসমৰ ওয়াৰ্ডৰ সংখ্যাও বঢ়াব নোৱাৰো পঞ্চায়তৰ সংখ্যাও নাবাঢ়ে আমাৰ সেম সংখ্যা থাকিব এইটো আমাৰ ফালৰ পৰা প্ৰস্তাৱ হৈছে যে এটা জিলাত যিমান পঞ্চায়ত আছে যিমান ওয়ার্ড আছে টোটাল পপুলেশনক আপনি প্রপোর্শনেটলি ভগাই দিও ভগাই দি পেলাই পার ওয়ার্ড বা পার পঞ্চায়ত যেটো আহে আপনি 10% প্লাস মাইনাস আহিব পারে কম্প্যাক্টনেস কন্টিগুইটি বা কানেক্টিভিটি পাবলিক কনভেনিয়েন্স লৈ আপনি যেটো 10% ইফালে হোক কিন্তু যেটো ক্যাটেগরাইজেশন অফ দা ভিলেজেস on the basis of density ইয়ার অপোজ করি আমি স্ট্রিক্টলি on the basis of article 170 আমি তেনেকৈ এটা ডিস্ট্ৰিক্টৰ টোটাল পঞ্চায়ত টোটাল ওয়ার্ডৰ মাজত ডিস্ট্ৰিক্টৰ টোটাল পপুলেশনক ডিস্ট্রিবিউট কৰাৰ কথা আমি প্ৰস্তাৱ ৰাখিছো সেকশন 9 সাবসেকশন 4 পিছত এটা সাবসেকশন ইনসার্ট কৰিব খুজিছে চৰকাৰে য'ত রিজার্ভেশনের কথা কোয়া হয়েছে শিডিউল কাস্ট শিডিউল ট্রাইবের রিজার্ভেশনের কথা কোয়া হয়েছে যিকোনো একটা সমষ্টিত 10% পপুলেশন SC বা ST থাকিলেই সেই সমষ্টিটো SC বা STৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ ল'ব পাৰে কনচিডাৰ কৰিব পাৰে সন্দেহ প্ৰকাশ কৰোঁ আকাংক্ষা কৰোঁ যোৱা ডিলিমিটেশ্যনৰ পৰা আমি দেখা পাইছোঁ যে ইয়াত যোৱা ডিলিমিটেশ্যনত আমি লক্ষ্য কৰিছোঁ Article 332 of Indian Constitution is violated by the Election Commission of India. তেওঁলোকৰ কৰ্তৃত্ব আছিল সংবিধান 329 আৰ্টিকলে তেওঁলোকৰ কৰ্তৃত্ব দিছিল তেওঁলোকে লাৰ্জাৰ পপুলেশন থকা সমষ্টিক ওপেন ৰাখি লয়াৰ পাৰ্চেন্টেজ থকা পপুলেশন ST বা ST পপুলেশন থকা সমষ্টি ৰিজাৰ্ভেশ্যন কৰিছে তেওঁলোকৰ ক্ষমতা আছিল ক্ষমতা প্ৰয়োগ কৰিছে কোৰ্টত এটা সুপ্ৰিম কোৰ্টে কি ৰায় দিব সেম ফৰ্মুলা ইয়াত সেম স্ট্র্যাটেজি এই সরকার লোৱাৰ আকাংক্ষা কৰিছে এইকাৰণে ইয়াত আমি প্ৰস্তাৱ ৰাখিছো যে আৰ্টিকল 332 অধীনত যেটো সমষ্টি যি পার্সেন্টেজ SC বা ST পপুলেশন আছে যেটো সংবিধানে যেটো প্রভিজন দিছে সেই মতে আমাৰ ইয়াত সমষ্টিৰ যেটো ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত সেই কনসেপ্ট সেই ফৰ্মুলা এডপ্ট কৰা হ'ল আৰু এটা ইয়াতে কোৱা হৈছে সেকশন 25 সেকশন 25 কিছুমান অর্গানাইজ প্রাইভেট মার্কেট থাকে অর্গানাইজ প্রাইভেট মার্কেটত বহুত দোকান থাকে সরকারের সংশোধনী আনিছে পঞ্চায়েতে প্রত্যেকটা দোকানের উপর ট্যাক্স লগাব কোনোবা প্রাইভেট মার্কেটত 20টা কোনোবা প্রাইভেট মার্কেটত 100টা দোকান থাকে পঞ্চায়েতৰ আমি কিমান স্টাফ দিছো যে এই প্রত্যেকটা দোকানৰ পৰা যদি খাজনা কালেকশন কৰিব লগা হয় এটা পাৰিব জানো পঞ্চায়তৰ যিখিনি কাম আছে সেইখিনি কৰিবলৈকে তেওঁলোকৰ মানুহ নাই আৰু যদি প্ৰত্যেক বজাৰৰ যিমান দোকান আছে প্ৰত্যেক দোকানৰ পৰা খাজনা কালেকশন কৰাৰ দায়িত্ব দিও কৰ্তৃত্ব দিও এইটো ঠিক নহব হুলস্থুলীয়া পৰিৱেশ হ'ব এটা আনমেনেজেবল যাৰ কাৰণে আমি কি কৈছো যে প্ৰত্যেক বজাৰ ভিত্তিত ট্যাক্স ফিক্স হ'ব যেটো নৰ্মেল এটা মাৰ্কেটক এটা ইউনিট হিচাপে গণ্য কৰি সেই বজাৰৰ ওপৰত টেন্ডাৰ বেচিছ হওক অকশন বেচিছ হওক যি বেচিছ হওক তাতে এটা বজাৰ হিচাপত
সাইজ অফ দ্য মার্কেট হিসাবে তাতে ট্যাক্স ফিক্সেশন করা হোক। গতিকে এনেকুৱাকৈ আৰু বহুত কিছু ক'ব লগা আছিল, কিন্তু দেখা গৈছে যে যিহেতু চৰকাৰে এই গোটেই বস্তুখিনি এতিয়া আলোচনা কৰিবলৈ হাউচত তেনেকুৱা সময় নহ'ব, গতিকে মোৰ প্ৰস্তাৱ থাকিব চৰকাৰে এইটো সদনে আজিৰ সদনে এই এমেণ্ডমেণ্ট চৰকাৰে উপস্থাপন কৰা এমেণ্ডমেণ্ট সংশোধন কৰাৰ আগতে ষ্টাডি গ্ৰুপৰ দ্বাৰা বা চিলেক্ট কমিটিৰ দ্বাৰা গোটেই বস্তুখিনি তন্নকৈ ষ্টাডি কৰা হোক। কাৰণ আমাৰ ডিলিমিটেশ্যনৰ পিছত প্ৰত্যেকটা সমষ্টি, প্ৰত্যেকটা আঞ্চলিক পঞ্চায়ত, প্ৰত্যেকটা গাঁও পঞ্চায়তৰ ম্যাপ বেলেগ হৈ গৈছে। আমি যিকোনো এটা এনেকুৱাকৈ প্ৰশাসনিক বোৰ্ড গঠন কৰাৰ সময়ত আমি তাৰ কণ্টিগুইটি, কম্পেক্টনেছ এণ্ড কানেক্টিভিটি এই কথাখিনি আমি চিন্তা কৰিবই লাগিব। চৰকাৰে এইখিনি কথা আমি চিন্তা কৰিবই লাগিব, এইখিনি সুবিধা আমি আমাৰ নাগৰিকক দিবই লাগিব। কিন্তু আমাৰ যি ডিলিমিটেশ্যন হৈ গ'ল সেই বস্তুটো কিন্তু আপোনালোকে চৰকাৰী পক্ষে অস্বীকাৰ কৰিলেও কিন্তু গাঁৱত কিন্তু আপোনালোকে নিশ্চয় উপলব্ধি কৰিছে এটা সমষ্টিৰ কেনেকুৱা ধৰণৰ মেপ হৈছে। গতিকে এই কথাবিলাক চিৰিয়াছলি কনচিডাৰ কৰিব লাগে। আমি এইকাৰণে আজি এনেকৈ লৰা ধপৰাকৈ সদনে এই বস্তুটো গৃহীত নকৰি পেলাই এটা চিলেক্ট কমিটিৰ জৰিয়তে হওক বা সদন আপুনি এতিয়া বান্ধি দিয়া এই সদনৰ পৰাই এটা তেনেকুৱা ষ্টাডি গ্ৰুপৰ দ্বাৰা এই গোটেই কথাখিনি বিবেচনা কৰি চৰকাৰে আনা আৰু যদি কৰবাত আৰু যদি কিবা এমেণ্ডমেণ্ট লগা আছে, কাৰণ আমি এতিয়াও 94ৰ পঞ্চায়ত এক্টৰ ওপৰত কৰি আছোঁ। মাজে মধ্যে এমেণ্ডমেণ্ট কিবা কিবি হৈছে, কিন্তু ব্যাপক সংশোধন যদি কৰিব লগা আছে ইয়াৰ অধ্যয়নৰ প্ৰয়োজন আছে। মই নাভাবোঁ যে আমি সদনত থকা প্ৰত্যেকেই এই বস্তুটোৰ ইমানখিনি অধ্যয়ন কৰিছোঁ। গতিকে বিভিন্ন অল পলিটিকেল পাৰ্টিৰ পৰা প্ৰতিনিধি লৈ পেলাই এই আইন, পঞ্চায়ত আইন, যি আইনৰ আধাৰত আমাৰ পঞ্চায়ত ব্যৱস্থা আমি চলাই আছোঁ বা চৰকাৰে যি আনিব খুজিছে, চৰকাৰৰ উদ্দেশ্য ভাল বুলি কম, এইটো ক'ব খোজা নাই। চৰকাৰৰ ইণ্টেনশ্যনৰ প্ৰতি কোনো প্ৰশ্ন নাই, কিন্তু বস্তুটো যে ইয়াত লিপিবদ্ধ কৰাত ৰৈ যাব পাৰে, লৰা ধপৰাকৈ এই এমেণ্ডমেণ্ট আনাৰ কাৰণে বহুত পইণ্ট ৰৈ যাব পাৰে। এইকাৰণে মোৰ ব্যক্তিগত পৰামৰ্শ হ'ব যে অধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে চৰকাৰলৈ মোৰ আহ্বান থাকিব যে আজি আমাৰ এই সদনে এই এমেণ্ডমেণ্ট একচেপ্ট নকৰি ইয়াক ফাৰ্দাৰ ষ্টাডি কৰাৰ কাৰণে অল পাৰ্টিৰ পৰা লৈ পেলাই চিলেক্ট কমিটিৰ দ্বাৰা এইটো স্ক্ৰুটিনি হোৱাৰ পিছত নেক্সট লাগে ইমাৰ্জেঞ্চি ছেশ্যন মাতি লওক ইয়াৰ কাৰণে আৰু তেতিয়াই এপ্ৰুভ কৰা যাব। এইখিনি কৈ মই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। এতিয়া শ্ৰী কৌশিক ৰায়। মাননীয় অধ্যক্ষ মহাশয়, পঞ্চায়েত অ্যামেন্ডমেন্ট বিল 2023 যে এসেছে, আমি এই বিলকে সময়োপযোগী এবং অত্যন্ত জরুরি বলে আমি মনে করি। দু চারটা বিষয় আমি এখানে উল্লেখ করতে চাই। যেখানে আগে আমরা দেখেছি যে গাঁও পঞ্চায়েতের গাঁও সভা হয়, কিন্তু একটা জিপিতে 6000-7000 ভোটার বা এর বেশি পপুলেশন থাকতো, কিন্তু যখন গাঁও সভা হতো তো গাঁও সভাতে 100-150 এরকম লোক উপস্থিত থাকতো। এই জন্য এই বিলের মধ্যে নতুনভাবে এখানে ইন্ট্রোডিউস করা হয়েছে যে ওয়ার্ড সভা করার জন্য, এবং এখানে বলা হয়েছে যে 1/3 বা নট লেস দেন 50 যাতে সেখানে উপস্থিত থাকেন। এবং আমি মনে করি যে এলাকার মানুষের যে চাহিদা, এলাকার মানুষের যে দাবি, সেই দাবিগুলি এর মাধ্যমে, এই ওয়ার্ড সভার মাধ্যমে প্রতিফলিত হবে। এবং এটা একটা রেভিনিউ ভিলেজে ওয়াইজ এই ওয়ার্ড সভাগুলো হলে মানুষ এটা থেকে উপকৃত হবেন। এই জন্য এটা একটা খুব জরুরি। 2 নম্বর, এখানে পঞ্চায়েত সভাপতি যে পদটা, সেই পদটাকে বিলুপ্ত করে নতুনভাবে ইনডাইরেক্ট ইলেকশন, পরোক্ষ নির্বাচনের ব্যবস্থা করা হয়েছে। আমরা অনেক সময় দেখি যে পঞ্চায়েত নির্বাচন হওয়ার সঙ্গে সঙ্গে এখানে আরেকটা বিষয় আছে, নো কনফিডেন্স। আমি আমার কাছাড় জেলার কথা বলছি, যেখানে নির্বাচন 2019 সালে অনুষ্ঠিত হয়, ফলাফল জানুয়ারি মাসে আসে, ফেব্রুয়ারি মাসে অনাস্থা এসে এক জিপি প্রেসিডেন্টের পদ চলে যায়। এই জন্য এখানে যে ব্যবস্থা করা হয়েছে যে 2.5 বছর কোনো অনাস্থা আসবে না, এবং 2.5 বছর পর প্রথম অনাস্থা আসবে, এবং এর পরবর্তীতে আরেকটা সেকেন্ড অনাস্থা সেটা আসতে পারবে। এবং আমি মনে করি যে পঞ্চায়েতের ডেভেলপমেন্টের ক্ষেত্রে
বা পঞ্চায়েতের কাজকর্ম যাতে সুচারুরূপে করতে পারে একজন নির্বাচিত সভাপতি বা উপসভাপতি, সেক্ষেত্রে একটা ভালো ব্যবস্থা নেওয়া হয়েছে। এবং সাথে সাথে যে আমরা দেখেছি যে জিপি 10 জন মেম্বার এবং একজন জিপি প্রেসিডেন্টের নির্বাচন হতো, কিন্তু এখন মেম্বারের মধ্য থেকে যেভাবে এপি মেম্বারের নির্বাচন হয়, এপি প্রেসিডেন্টের নির্বাচন হয়, জিপি প্রেসিডেন্টের নির্বাচন, আমাদের জেলা পরিষদ চেয়ারম্যানের নির্বাচন হয়, আমাদের বিধানসভা লোকসভাতে যেভাবে হয় যে মেম্বাররা নির্বাচিত হয়ে তাদের নেতা ইলেক্ট করবেন, ঠিক সেই পদ্ধতিটা জিপিতে আনা হয়েছে। এবং আমি মনে করি এটা অত্যন্ত ভালোভাবে এই কাজগুলো সম্পন্ন হবে। এবং এটার ব্যবস্থাও আছে যে আগে জিপি প্রেসিডেন্টের এগেনস্টে অনাস্থা আসার পর সেই জিপি প্রেসিডেন্ট 5 বছরের জন্য নির্বাচিত হয়েছিলেন ডাইরেক্ট নির্বাচনে, কিন্তু অনাস্থায় হেরে যাওয়ার পর ওনার সেই জিপিটার কোনো ফাংশন ছিল না। এখন যিনি জিপি প্রেসিডেন্ট মেম্বারের মধ্য থেকে নির্বাচিত হবেন, উনি অনাস্থায় পড়ে গেলেও উনি 2.5 বছর পর সেখানে সদস্য হিসাবে থাকবেন, যে সেই এলাকার ভোটাররা যে উদ্দেশ্যে ওনাকে নির্বাচিত করেছেন সেই নির্বাচন উনি আগামী 5 বছর যাতে সেখানে সেই দায়িত্ব পালন করতে পারেন সেই ব্যবস্থা করা হয়েছে। এখানে পঞ্চায়েত ডিলিমিটেশন অত্যন্ত জরুরি, কারণ আমরা দেখেছি 3 ইয়ার পঞ্চায়েত সিস্টেম প্রথম নির্বাচন 2001 সালে অনুষ্ঠিত হয়েছিল। 2001, 2008, 2013 এবং 2019-এ 4 বার 3 টিয়ার পঞ্চায়েত নির্বাচন হয়েছে। কিন্তু এখানে অনেক বিরোধী দলের মাননীয় সদস্যরা বলেছেন যে এলাকার বিষয়ে সীমানা নিয়ে বলেছেন। এমনও জিপি আছে যেখানে 14,000 পপুলেশন, 20,000 ভোটার দিয়ে একটা জিপি গঠন করা হয়েছে অতীতে। এবং এরকমও জিপি আছে যেখানে বাঁশকান্দি ব্লকের ডলুগ্রাম, আমি নাম বলে দিচ্ছি, ডলুগ্রাম জিপি, যেখানে মাত্র 1300 পপুলেশন এবং 1300 পপুলেশনে বিধানসভা লোকসভার একটা পোলিং বুথ এবং একটা পঞ্চায়েত হয়ে আছে। এই জন্য নতুন যে সিস্টেম তৈরি করা হয়েছে ডেন্সিটি হিসাবে ABC 3টা ক্যাটাগরি তৈরি করে যেটা করা হয়েছে, আমি মনে করি যেটা সমস্ত জিপিগুলি একটা সমানভাবে হবে, যার মাধ্যমে পঞ্চায়েতের কাজকর্ম করতে সুবিধা হবে, যাতে কোনো জিপি 1000, 1500, কোনো জিপি 20,000 এরকম হবে না, সুন্দরভাবে এই কাজগুলি করতে পারবো। মহাত্মা গান্ধীজি যে স্বপ্ন দেখেছিলেন, যে গ্রাম স্বরাজের স্বপ্ন দেখেছিলেন, আমি মনে করি যে এই বিলের মাধ্যমে সেই স্বপ্নকে বাস্তবায়িত করার যে চেষ্টা আমাদের এই সরকার, ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকার এবং আমাদের মাননীয় মন্ত্রী রঞ্জিত কুমার দাসের নেতৃত্বে যে বিল এসেছে, যে বিলতে সেটা এসেছে, সামনে এসেছে। এবং আমরা দেখেছি যে পঞ্চায়েতে সিম্বলকে ফ্রি করে দেওয়া হয়েছে, যে সিম্বল ছাড়া পঞ্চায়েত নির্বাচন যেটা হবে, গাঁও পঞ্চায়েতের মেম্বারের সেটা সিম্বল ছাড়া হবে। এবং এর মাধ্যমে আমরা মনে করি যে অনেক লোক রাজনীতির চাপাতে ভালো লোককে আমরা সেই পঞ্চায়েতে নির্বাচিত করতে পারিনি, এবং এর মাধ্যমে অনেক লোক আছেন যাদের কাজ করার ইচ্ছা আছে, হয়তো চাকরি থেকে রিটায়ার করেছেন, তাদের মাধ্যমে তারারও ইচ্ছা আছে যে পঞ্চায়েতে এই এলাকার সমাজের কাজ করার, তারা এই কাজের মাধ্যমে সুযোগ পাবে। এবং লাস্ট কথা যেটা হলো, আমি মনে করি এটা অত্যন্ত গুরুত্বপূর্ণ, যেটা জেলা পরিষদের যে অ্যাকাউন্ট, সেই অ্যাকাউন্টকে এজির মাধ্যমে সেটা অডিট করা হবে, সেই ব্যবস্থা এই পঞ্চায়েত বিলের মাধ্যমে এসেছে। এবং আমি মনে করি এটা অত্যন্ত ঐতিহাসিক সময়োপযোগী পদক্ষেপ আসাম সরকার নিয়েছে। এই জন্য এই বিলকে আমি সমর্থন জানাচ্ছি। মাননীয় অধ্যক্ষ মহাশয়, সময় দেওয়ার জন্য অনেক অনেক ধন্যবাদ। নমস্কার। ধন্যবাদ। সন্মানীয় সদন, আমাৰ লাঞ্চ ব্ৰেক আছিলে, এতিয়া হাউচ ব্ৰেক কৰিব নে আমি? ছাৰ, এইটো চলি থাকক। সিদিনা যেনেকৈ হৈছিলে, মানে আমাৰ এটা ৰোটেশ্যনত কিছু লোকে গৈ খাই হৈ যাব। ঠিক আছে, আমি হাউচ কণ্টিনিউ কৰি থাকিম, তাৰ মাজতে লাঞ্চটো চলি থাকিব, কিন্তু যাতে হাউচত 50% চব পাৰ্টিয়ে মানে ইনষ্ট্ৰাকশ্যনটো দি থৈ দিয়ে ডিউৰিং দি লাঞ্চ টাইম। এতিয়া শ্ৰী ৰফিকুল ইছলাম, 4 মিনিট। তেখেতে নকয়, তেখেতেতো আমাৰ পিছৰজন আমিনুল ইছলাম ডাঙৰীয়া, আপুনি দুইটা টাইম একেবাৰতে ক'ব। 4 মিনিট, আৰু আমিনুল ইছলাম ডাঙৰীয়া আছিলে 4 মিনিট, একেবাৰে ক'ব। মাননীয় অধ্যক্ষ মহোদয়, আসলে আমাৰ এই বিধানসভা আৰম্ভ হোৱাৰ পিছতেই আমাৰ যিটো প্ৰথম বছৰৰ
মই কোৱেশ্যনটো উত্থাপন কৰিছিলোঁ এছেম্বলিত যে আমাৰ পঞ্চায়ত এক্টটো এটা ফল্টি আছিল যে প্ৰেচিডেণ্টটো ইলেক্টেড হয় পাব্লিকৰ জৰিয়তে আৰু অনাস্থাটো আহে মেম্বাৰৰ জৰিয়তে। এইটো মই সংশোধনী প্ৰস্তাৱটো বহুত আগতেই আনিছিলোঁ 2 বছৰমান আগত, যিয়ে নহওক আজি এটা পদক্ষেপ হৈছে। ইয়াত কিছু কথা অত্যন্ত চেঞ্চিটিভ ইয়াত ৰৈ আছে, যিখিনি বেচিকেলি আমি ইয়াত মেম্বাৰখিনি ভোটৰ জৰিয়তে আমাৰ পলিটিকেল পাৰ্টিৰ থ্ৰুদি নহ'ব, এই কথাটোত আমি ভাবিছোঁ যে এইটো পলিটিকেল পাৰ্টি এফিলিয়েটেড হ'ব লাগে, পলিটিকেল পাৰ্টিৰ প্ৰতীক আহিব লাগে। ছেকেণ্ড পইণ্টটোত আমি যিহেতু আমি মানে পেৰাৱাইজ ডিছকাশ্যন নহয়, সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যে এই যিখিনি ইলেক্টেড হ'ব, এই ইলেক্টেডৰ মেম্বাৰটো আপোনালোকে দিছে 10, এতিয়া আমাৰ ইয়াত এমেণ্ডমেণ্টত আহিছে 10জন হ'ব। যদি 10জন হয়, কাইলৈ যদি 2জন প্ৰেচিডেণ্টৰ প্ৰাৰ্থী হয় আৰু যিজন প্ৰেচিডেণ্টৰ প্ৰাৰ্থী হ'ব তেখেতৰ নিজৰ ভোটটো থাকিব। নিজৰ ভোটটো যদি থাকে তেতিয়াহ'লে 50% হোৱাৰ চান্স আছে। দেন কি হ'ব? তেতিয়াহ'লে কি আকৌ ৰি-ইলেকশ্যন হ'ব? ৰি-ইলেকশ্যন হ'ব। সেইকাৰণে ইয়াৰ নাম্বাৰটো যদি আপোনালোকে 11 কৰে তেতিয়াহ'লে যিকোনো মুহূৰ্তত কেতিয়াও এইটো 50-50 হোৱাৰ চান্স নাই। আগত যেনেকুৱা 10জন মেম্বাৰ আছিল, এজন প্ৰেচিডেণ্ট ডাইৰেক্টলি আছিল, তাত অনাস্থা আনতে কেতিয়াও 50% হোৱা নাছিল। সেই যিটো মানে ডিফাৰেঞ্চ নাম্বাৰটো যদি আমি অযুগ্ম নাম্বাৰ হয় তেতিয়াহ'লে আমাৰ পঞ্চায়তত অনাস্থাৰ ক্ষেত্ৰত এই মিড টাৰ্ম ইলেকশ্যনৰ প্ৰশ্নটো নাহিব, এগেইন আমাৰ এই ব্যৱস্থাত নাহিব। এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় বুলি মই এইটো সংশোধনী ব্যৱস্থাত আনি সোমাব বিচাৰিছোঁ, অনুৰোধ কৰিছোঁ। দ্বিতীয়তে আমি দেখিছোঁ যে ৱাৰ্ড সভাৰ কথাটো কোৱা হৈছে। এই ৱাৰ্ড সভাৰ কথাটো কওঁতে ৱাৰ্ড সভাত কোনে কনভেন কৰিব, এই মিটিংটো কোনে আহ্বান কৰিব, এই কথাটো এই এক্টত স্পষ্টভাৱে অহা নাই। ইয়াত যিখিনি ৱাৰ্ডত সদস্যৰ সংখ্যা ন্যূনতম 30জনৰ কথা কোৱা হৈছে, ৱাৰ্ড সভাত ন্যূনতম 30জন ভোটাৰ তাত থাকিব লাগিব। মই ভাবোঁ এইটো অলপ এনকাৰেজ কৰি 50 or 100 কৰিব পাৰি নেকি, এইটো এটা বিবেচনাধীন অনা ভাল। 30জন হ'লে তেখেতৰ নিজৰে বংশৰ কেইজনমানৰ ছিগনেচাৰ কৰি পঠাই দি বৰ্তমান যিটো হৈ থাকে, গাঁও সভাৰ যিটো অৱস্থা হৈ থাকে, প্ৰেক্টিকেলি কিমানখিনি হৈ আছে এইখিনি আমি সব বিধায়কবিলাকে জানো। 30জন যদি হয় তেতিয়াহ'লে সেই 30জনে নিজৰ মানুহখিনিক দি ছিগনেচাৰ কৰি ৱাৰ্ড সভা দেখাই থাকিব। এই বস্তুটো আৰু অলপ বৃদ্ধি হ'ব লাগে আৰু ৱেল পাব্লিচিটি হ'ব লাগে, এইটো ফেয়াৰ হ'বৰ কাৰণে। আমাৰ আৰু এটা কথা ইয়াত আমি যিটো দিছিলোঁ যে ডিষ্ট্ৰিক্ট কেটাগৰিজৰ কথাটো, আজি ইলেকশ্যন কমিশ্যনাৰৰ জৰিয়তে আমাৰ ডিলিমিটেশ্যন হ'ল। দেখা গ'ল যে কিছুমান সমষ্টি ডিষ্ট্ৰিক্ট ৱাইজ কেটাগৰিজ কৰাৰ কাৰণে কিছুমান সমষ্টিৰ ভোটাৰ সংখ্যা 1.5 লাখ হ'ল, মোৰ মানকাচৰত 3,06,000 হ'ল। যিটো ফাণ্ড এল'কেশ্যন কৰা হ'ব আল্টিমেটলি সকলো সমষ্টিতে সমান কৰা হ'ব। এতিয়া যে 1.5 লাখ সমষ্টিত যিখিনি ফাণ্ড পাব আৰু মোৰ 3,06,000 ছেম ফাণ্ড পাব। এতিয়া এইটো যিটো দিয়া হৈছে, এই কেটাগৰাইজেশ্যন যদি ডিষ্ট্ৰিক্ট ৱাইজ ABC কেটাগৰিজ কৰা হয় আৰু পপুলেশ্যন ডেন্সিটিৰ ওপৰত কৰা হয়, দেন ফাণ্ড উইল এল'কেশ্যন ডিষ্ট্ৰিক্ট ৱাইজ অৰ GP ৱাইজ অৰ পপুলেশ্যন পেটাৰ্ণ। এই কথাটো ইয়াত স্পষ্টভাৱে দিয়া নাই যে ফাণ্ডটো কেনেকৈ এল'কেশ্যন হ'ব। ফাণ্ডটো যদি ডিষ্ট্ৰিক্টত হয়, এতিয়া মোৰ ডিষ্ট্ৰিক্টত ডেন্সিটি ইট ইজ দ্য হাইয়েষ্ট ডেন্সিটি অফ দ্য ষ্টেট, কাৰণ মোৰ ডিষ্ট্ৰিক্টৰ ডেন্সিটি এতিয়া 1100। যেতিয়া 1100 মোৰ হ'ব আৰু অসমৰ পপুলেশ্যন ডেন্সিটি 322, ক'ত অসমৰ 322 আৰু কৰ্মত 1100, তেতিয়াহ'লে মোৰ জিপিত মোৰ সমষ্টি জিপিবিলাকত যদি সেই ডেন্সিটিছে কোৱালিটি কৰে তেতিয়াহ'লে এটা জিপিত 15,000ৰ পৰা 20,000 25,000লৈকে পপুলেশ্যন হৈ যাব। আজিৰ দিনতো আমাৰ কালাপানীত আমি দেখিছোঁ 15,000ৰ ওপৰত ভোটাৰ, ফুলেৰ চৰত তেনেকুৱা বহুতকেইটা জিপি আছে যিবিলাক 12,000 14,000 15,000ৰ ওপৰত ভোটাৰ হৈ আছে। এই ক্ষেত্ৰত যথেষ্টখিনি কেটাগৰাইজ নকৰি পপুলেশ্যন পেটাৰ্ণটোৰ ওপৰত গুৰুত্ব দিয়া আৰু পপুলেশ্যন পেটাৰ্ণটোৰ ওপৰত ফাণ্ডটো এল'কেশ্যন কৰাৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ। তৃতীয়তে আমি দেখিছোঁ যে যিটো ডিলিমিটেশ্যন কমিটি গঠন কৰা হৈছে, ডিলিমিটেশ্যন কমিটিত যিকেইজন সদস্য দিয়া হৈছে আমাৰ
ডিষ্ট্ৰিক্ট কমিশ্যনাৰ, ইলেকশ্যন অফিচাৰ, CO, তাত যেহেতু ভিলেজ ৰেভিনিউ ভিলেজৰ কথাটো আছে, তাত সার্কেল অফিসারটো ইনক্লুডটো অত্যন্ত প্রয়োজন, কারণ এই সার্কেল রেভিনিউ ভিলেজ সম্পর্কে যদি কারোর নলেজ আছে, রেভিনিউ ভিলেজৰ সবতকৈ বেছি আছে। এজন জিলা পরিষদৰ কাৰ্যবাহী বিষয়াই সকলো জিপি সম্পর্কে, সকলো জিপিৰ ডেমোগ্ৰাফি সম্পর্কে, সকলো জিপিৰ পপুলেশ্যন প্যাটাৰ্ন সম্পর্কে যিমানখিনি নলেজ আছে তাতকৈ বেছি নলেজ আছে এজন বিডিঅ'ৰ, সেইকাৰণে বিডিঅ'টো ইনক্লুড হ'ব লাগে। আৰু লগতে সেই যেহেতু MLA আৰু MP সেই অঞ্চলৰ এজন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ, তাত এটা ফেয়াৰ হ'বৰ কাৰণে MLA MP টো ইনক্লুড হ'ব লাগে, এইটো আমাৰ এটা ডিমাণ্ড থাকিল। আমি দেখিছোঁ যিটো অনাস্থাৰ কথাটো আহিছে, অনাস্থাৰ কথাটো অহাৰ লগে লগে আমাৰ কিছু কথা ইয়াত আছে যে অনাস্থাৰ দুটা ছাইড আছে। এটা ছাইড হ'ল যে 2.5 বছৰ পিছত অনাস্থা অনাটো কিমানখিনি যুক্তিসংগত, কিমানখিনি বেয়েবল, এইটো লয় পাৰ্মিচিবল হয় নে নহয়, কাৰণ তেখেতে 2.5 বছৰলৈকে আমি এইটো কৰিবৰ কাৰণে স্পেচ দিম। কিন্তু আমি দেখিছোঁ যে আকৌ অনাস্থাৰ নামত সদায় ব্লেকমেইলিং হৈ থকাটো আমাৰ দৃষ্টিগোচৰ হৈ থাকে। সেইকাৰণে এইটো 2.5 বছৰ এক্সটেণ্ডটো ইমান ডাঙৰ নকৰি এইটো পাৰিলে যদি 1 বছৰ কৰিব পাৰে মোৰ মতে বেটাৰ হয়। আৰু এবাৰ হৈ যোৱাৰ পিছত নেক্সটটো যদি অনাস্থা আনাৰ কাৰণে চিন্তা কৰিব, এটলিষ্ট আৰু 6 মাহ টাইম এইটো এটা ফিক্স থাকিব লাগে যে আফটাৰ 6 মান্থ এইটো হ'ব লাগে। মানে সদায় NRC মানে নো কনফিডেন্সৰ কাগজ লৈ যদি ঘূৰিব নালাগে, এইটো এটা চিন্তা আমাৰ মাজত থাকিব লাগে। আমাৰ যিখিনি ৰটেশ্যন, যিখিনি ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত আহিব, আমাৰ যিটো ওমেন্সৰ ৰিজাৰ্ভেশ্যন আছে, ইয়াত আছে এভৰি টাইম লটাৰী হ'ব লাগে। মোৰ বোধেৰে যেহেতু 50% ওমেনৰ ৰিজাৰ্ভেশ্যন, 50% যদি ওমেনৰ ৰিজাৰ্ভেশ্যন হয়, আল্টিমেটলি এইবাৰ যিটো ওমেন পৰিছে, নেক্সট টাইম আল্টিমেটলি মেন পৰিব লাগে বা এইটো মেল পৰিব লাগে। এই ক্ষেত্ৰত আকৌ প্ৰত্যেকবাৰ লটাৰী হ'লে, প্ৰত্যেকবাৰ যদি ফ্ৰেছ লটাৰী হয়, তাতে তেতিয়াহ'লে ক'ৰবাত এটা দুবাৰকৈ পৰাৰ চান্স আছে, যেহেতু 50%। সেইকাৰণে ৰটাৰী ছিষ্টেম যদি আমি কৰোঁ, ৰটেশ্যন ছিষ্টেম যদি কৰি দিওঁ যে এইবাৰ এইটো জিপিত যদি ওমেন পৰিছে, নেক্সট টাইম আল্টিমেটলি মেন পৰিব, মই ভাবোঁ ইয়াত কোনো ছেপাৰেট লটাৰীৰ প্ৰয়োজন আছে বুলি মই অনুভৱ নকৰোঁ। এই কথাটো স্পষ্ট হ'ব লাগে। %50 যিটো জিলা পৰিষদৰ ক্ষেত্ৰত আমি দেখিছোঁ যে বছৰত প্ৰথম 2-2.5 বছৰত এবাৰ আনিব পাৰিব, জিলা পৰিষদ যিটো অনাস্থা এবাৰ আনিব পাৰিব। এই ক্ষেত্ৰত কিন্তু মই ভাবোঁ জিলা পৰিষদ হওক, পঞ্চায়ত হওক আৰু AP হওক, এই কথাটো মোৰ বোধেৰে প্ৰথম 1 বছৰ পিছত অনাস্থাটো আনিব লাগে। আৰু এটা কথা আমি দেখিছোঁ, যিটো ৰিমিউনাৰেশ্যনৰ কথাটো কৈ থকা হৈছে। আজি MP বিলাকৰ চেলাৰী আছে, MLA বিলাকৰ চেলাৰী আছে, পঞ্চায়তবিলাকৰ 300 টকা 200 টকাকৈ ৰিমিউনাৰেশ্যন দিয়া হৈছে। আজি এটা পাব্লিকৰ কাৰণে ইমান বিজি থাকিব লাগে, প্ৰেচিডেণ্টৰ ঘৰত আপোনাৰ টাইম সমাপ্ত হ'ল। মই এই কথাটো ক'ব বিচাৰিছোঁ যে এই পঞ্চায়তৰ প্ৰতিনিধিসকলক ৰিমিউনাৰেশ্যনৰ ঠাইত চেলাৰী কৰিব পাৰি নেকি, যি কৰে এটা চেলাৰী কৰিব পাৰি নেকি। জিলা পৰিষদৰ চেয়াৰমেনজনৰ বা জিলা পৰিষদৰ সদস্যজনৰ বা প্ৰেচিডেণ্টজনৰ মানুহৰ ঘৰৰ ভিৰ দেখিলে, তেখেতসকলৰ ঘৰৰ চাহ খোৱা ছিষ্টেম দেখিলে, কোনোপধ্যেই 2,000 বা 1,500 টকাত আল্টিমেটলি তেখেতসকলে ইনচাল্ট কৰাহে নহয়, এই ৰিমিউনাৰেশ্যনটোৰ ঠাইত অলপ হেণ্ডচাম এটা দিব পাৰি নেকি। এইটো যদি দিব পাৰোঁ, অলপ হ'লেও কৰাপশ্যনটো কমি আহিব বুলি মোৰ অনুধাৱন হৈছে। এইখিনি সংশোধন আমি আনিব বিচাৰিছোঁ। এইটোৰ কাৰণে, এই সংশোধনটোৰ কাৰণে মই ভাবোঁ আৰু অলপ বেছি ডিছকাশ্যনৰ প্ৰয়োজন আছে, কাৰণ ইয়াত বহুত ডাঙৰ এক্ট এটা, আৰু আমাৰ আজিৰ দিনটোত চবতকৈ বেছি যদি ৰুৰাল বেছত কাম হৈছে এই পঞ্চায়ত এক্টৰ জৰিয়তে হৈছে। এই এক্টটো আৰু বিস্তাৰিত বিশ্লেষণৰ প্ৰয়োজন আছে অনুভৱ কৰিছোঁ। থেংক ইউ। ধন্যবাদ। শ্ৰী ভুৱন পেগু। অধ্যক্ষ মহোদয়, পঞ্চায়তী ৰাজ এমেণ্ডমেণ্ট বিল 2023 যিটো আমাৰ ইয়াত ডিছকাশ্যন হৈ আছে, মই আমাৰ গভৰ্ণমেণ্টক আৰু মন্ত্ৰী মহোদয়ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহু এটা প্ৰয়োজনীয় বিষয় এমেণ্ডমেণ্ট, বহুত বছৰ ধৰি যিটো আমি অনুভৱ কৰি আছিলোঁ ইয়াৰ এমেণ্ডমেণ্ট দৰকাৰ, এই এমেণ্ডমেণ্টটো আনিছে। আৰু এটা
মই ভাবোঁ যে গভৰ্ণমেণ্টৰ স্পিৰিটটোক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইবাৰ একেবাৰে গাঁও পৰ্যায়ত মহামানৱ মহাত্মা গান্ধী আমাৰ জাতিৰ পিতা তেখেতে যিটো বিষয় ভাবিছিলে যে একেবাৰে গাঁও পৰ্যায়ত চবতকৈ ডাঙৰ শক্তিশালী চৰকাৰটো হওক আৰু সকলোতকৈ বেছি পাৰ্টিচিপেশ্যনটো গভৰ্নেন্স পাৰ্টিচিপেশ্যনটো গাঁও পৰ্যায়ত হওক বুলি যিটো এটা আৰু তেতিয়াহে ভাৰতবৰ্ষ এটা সঁচা স্বাধীন ৰাষ্ট্ৰ হিচাপে এটা শক্তিশালী ৰাষ্ট্ৰ হিচাপে আপোনাৰ আগবাঢ়ি যাব বুলি যিটো এটা সপোন দেখিছিলে সেই সপোন বাস্তৱ কৰাৰ কাৰণে এটা এমেণ্ডমেণ্ট আনিছে যে গাঁও পৰ্যায়ত যেতিয়া ইলেকশ্যনটো হ'ব ৱাৰ্ড পৰ্যায়ত গাঁও পঞ্চায়ত গঠন গোটেই প্ৰক্ৰিয়াটো নন পলিটিকেল কৰি সকলো ধৰণৰ মানুহে সহযোগ বা গোটেই ইলেকশ্যনটোত পাৰ্টিচিপেট কৰিব পৰাকৈ এই গোটেই ব্যৱস্থাটো যদি এমেণ্ডমেণ্টটো অনা যায় সেই আমাৰ মহামানৱ মহাত্মা গান্ধী জাতিৰ পিতা তেখেতৰ সপোন বাস্তৱ হ'ব বুলি আমি বিশ্বাস কৰোঁ। আৰু বিশেষকৈ কি হয় এই এমেণ্ডমেণ্টটোত এটা বস্তু লক্ষ্য কৰিছোঁ আমি পলিটিকেল পাৰ্টি যেতিয়া কৰোঁ পলিটিকেল এক্টিভিটিবোৰ কৰি থাকোঁতে বহুত ভাল ভাল মানুহ যেনেকৈ আপোনাৰ কোনোবা শিক্ষক ৰিটায়াৰ্ড হৈছেহে পলিটিকেল পাৰ্টিত সদস্যভুক্ত নহয় এনেকুৱা বহুত ব্যক্তি থাকে যে ডাইৰেক্টলি পলিটিকেল পাৰ্টি এক্টিভিটিত জড়িত নাথাকে পাৰ্টিত জড়িত নাথাকে কিন্তু কাম কৰিব বিচাৰে এনেকুৱা মানুহবোৰে এতিয়া মুকলিকৈ পাৰ্টিচিপেট কৰিব পাব আৰু গোটেই গভৰ্নেন্সটোত একেবাৰে গাঁও পৰ্যায়ৰ গভৰ্নেন্সটোত এতিয়া মুকলিকৈ পাৰ্টিচিপেট কৰি দেশ শাসন কৰা ব্যৱস্থাটোত এতিয়া জড়িত হ'ব পাৰিব। মই ভাবোঁ যে এইটো এটা সুন্দৰ এটা এমেণ্ডমেণ্ট আহিছে আৰু মই ভাবোঁ যে বিৰোধী পক্ষই হওক আমি সদনে আনএনিমাছলি এই এমেণ্ডমেণ্টটোক আমি আগুৱাই নিব লাগে। আৰু কেইটামান বিষয় অনিবাৰ্য আছিলে যিহেতু এতিয়া সমষ্টি ডিলিমিটেশ্যন হৈ গ'ল MLA সমষ্টি MP সমষ্টি ডিলিমিটেশ্যন হৈ গ'ল বহুত জেগাত এটা পঞ্চায়তৰ এটুকুৰা বেলেগ এটা সমষ্টিত গ'ল এটা পঞ্চায়তৰ এটুকুৰা বেলেগ এটা সমষ্টিত গ'ল স্বাভাৱিকতে এতিয়া পঞ্চায়তটোক ৰিডিলিমিটেট কৰিবই লাগিব এইটো আৰু এইটোক আপুনি এৰাই চলিব নোৱাৰে এতিয়া এনেকুৱা এটা পৰিস্থিতি অলৰেডি আহি গ'ল এইটো অনিবাৰ্য। আৰু যদি এতিয়া এমেণ্ডমেণ্টটো যদি এতিয়া আমি এপ্ৰুভ নকৰোঁ বা এই এমেণ্ডমেণ্টটো যদি এই এক্টটো যদি এমেণ্ড নকৰোঁ কেতিয়া কৰিম ডিলিমিটেশ্যনটো আৰু ডিলিমিটেশ্যন যদি নকৰোঁ ইলেকশ্যনটো কেনেকৈ কৰিব এতিয়া MP সমষ্টিবোৰ বেলেগ হ'ল MLA সমষ্টিবোৰ বেলেগ হ'ল আধা পঞ্চায়ত বেলেগ জেগাত গ'ল আধা পঞ্চায়ত বেলেগ জেগাত গ'ল সেইকাৰণে এই যে এতিয়া কৰিব নালাগে পাছলৈ কৰিব লাগে আৰু ডিছকাশ্যনৰ প্ৰয়োজন তাৰ পঞ্চায়ত ইলেকশ্যনটো আৰু পিছুৱাই যাব আৰু পঞ্চায়ত ইলেকশ্যনটো পিছুৱাই যোৱা মানে কি আমাৰ সাধাৰণ মানুহক গভৰ্নেন্সটোৰ পৰা আঁতৰাই ৰখাৰ নিচিনা হ'ব। চ' সেইকাৰণে আমি ভাবোঁ অতি সোনকালে এই এক্টটো ইয়াতে যদি আমি পাছ কৰি সমষ্টিবোৰ যদি ডিলিমিটেড পুনৰবাৰ পঞ্চায়ত সমষ্টিবোৰ MLA সমষ্টি হিচাপত MP সমষ্টিবোৰ হিচাপত যদি ডিলিমিট কৰোঁ কিয়নো ব্লক ৰিঅৰ্গেনাইজেশ্যন হ'বই লাগিব পঞ্চায়ত ৰিঅৰ্গেনাইজেশ্যন হ'ব লাগিব জিলা পৰিষদ ৰিঅৰ্গেনাইজেশ্যন হ'ব লাগিব কিয়নো সমষ্টি ডিলিমিটেশ্যন হৈ গ'ল তো এনে পৰিস্থিতিত আমি এইটো দেৰি কৰিব নোৱাৰোঁ। আৰু এটা কথা এই সুন্দৰভাৱে এইবাৰ এটা ফৰ্মুলা আনিছে যে আপোনাৰ 10,000 পৰা 13,000 ভিতৰত 8,000 পৰা 11,500 ভিতৰত 6,000 পৰা 9,200 ভিতৰত যিটো সমষ্টি পুনৰ পঞ্চায়ত সমষ্টি ডিলিমিটেশ্যনৰ কথা কৈছে এইটো সুন্দৰ বিষয় এটা নহ'লে আমাৰ তাত কি হৈছিলে একেবাৰে মোৰে কেইটামান পঞ্চায়ত আছিলে ভোটাৰে আছে 18,000 ভোটাৰ এটা পঞ্চায়তত আৰু কিছুমান পঞ্চায়তত ভোটাৰ আছে অকল 6,000 চ' এতিয়া এটা এভাৰেজ এটা ফৰ্মুলাত যদি আমি পুনৰ ডিলিমিটেশ্যন প্ৰক্ৰিয়াটোত যদি মই ভাবোঁ যে এই বিষয়বোৰ খুব গুৰুত্বপূৰ্ণ বিষয় আছিলে। আৰু এটা বিষয় আমাৰ আমিনুল ইছলাম ডাঙৰীয়াই যিটো কৈছে হয়ো হয় MLA ইলেকশ্যন বেলেগকৈ হৈছে MP ইলেকশ্যন বেলেগকৈ হৈছে কিন্তু এতিয়া MPক অনাস্থা MLA কেনেকৈ ল'ব ৱাৰ্ড মেম্বাৰ ইলেকশ্যন ডাইৰেক্ট ইলেকশ্যন হয় প্ৰেচিডেণ্ট ইলেকশ্যন ইজ এ ডাইৰেক্ট ইলেকশ্যন চ' প্ৰেচিডেণ্টজনক এইকাৰণে আমি সকলোৱে বহুতবাৰ ভুগিছোঁ এইটো যেতিয়া কোৰ্টত যায় এই কেছটো কোৰ্টত সদায় এটা প্ৰশ্নবোধক চিন যে ডাইৰেক্ট ইলেক্টেড এটা প্ৰেচিডেণ্টক ৱাৰ্ড মেম্বাৰ যিসকলে ইলেকশ্যন কৰা নাই এখেতসকলে অনাস্থা কেনেকৈ আনে এই বিষয়বোৰ আছিলে। মই ভাবোঁ যে এইটো খুব সহজ কৰি দিছে এতিয়া ৱাৰ্ড মেম্বাৰ আমাৰ 10জনৰ ভিতৰৰ পৰাই প্ৰেচিডেণ্ট হ'ব ভাইচ প্ৰেচিডেণ্ট হ'ব অনাস্থা আনিব পাৰিব। খালি এটা বস্তু আমি যেতিয়া ইলেকশ্যনটো খেলিছোঁ গাঁও পঞ্চায়ত যেতিয়া গঠন কৰিম ৱাই প্ৰশ্নটো হ'ল কিয় গভৰ্নেন্স কাম কৰিব লাগিব কিন্তু এনেকুৱা কিছুমান কেতিয়াবা পৰিস্থিতি হয় ছমাহৰ মূৰে মূৰে যদি অনাস্থা আহি থাকে এবছৰ মূৰে মূৰে যদি অনাস্থা আহি থাকে কাম কেনেকৈ কৰিব
এটা যদি গাঁও পৰ্যায়ত চবতকৈ যোনটো আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে কৈছিলে যে এইটো চবতকৈ ডাঙৰ শক্তিশালী চৰকাৰটো গাঁৱৰ চৰকাৰটো হওক সেই গাঁৱৰ চৰকাৰটো যদি ছমাহৰ মূৰে এবছৰৰ মূৰে যদি ভঙা পাতা হৈ থাকে এটা কনফিউজনৰ মাজত আমি যিটো পইচা ইয়াৰ পৰা দি কেন্দ্ৰীয় চৰকাৰে যিটো পইচা এলোকেশ্যন দিব তাৰ হৎ ব্যৱহাৰ নহ'ব গভৰ্নেন্স নহ'ব এটা খেলি মেলিৰ মাজত পঞ্চায়ত চলি থাকিব এই কাৰণে এই এটা সুন্দৰ ব্যৱস্থা আনিছে প্ৰথম 2.5 বছৰ আপোনাৰ অনাস্থা আহিব নোৱাৰিব 2.5 বছৰৰ পাছত অনাস্থা আহিব আৰু এবাৰে অনাস্থা হ'ব এইটো ভাল কথা গভৰ্নেন্সটো আমি সবেই গুৰুত্ব দিব পাৰিম কিয়নো ভঙা পটা চলি থাকিলে গভৰ্নেন্সটো আমি কোনো গুৰুত্ব দিব নোৱাৰিম আৰু এটা বিষয় ইয়াতে উমেন ৰিজাৰ্ভেশ্যনটো লটাৰী হ'ব বুলি যোনটো কৈছে ৰটেশ্যনত এইটো এটা সুন্দৰ বিষয় নহ'লে এনেকুৱা এটা পৰিস্থিতি পঞ্চায়তবোৰত হয় এইবাৰ এইটো যোৱাবাৰ উমেন আছিলে এইবাৰটো এইটো উমেন নহ'ব বা এইবাৰ মোৰ চিটটো মই মেইল বা অপেন আছিলে কিন্তু এইবাৰ উমেন ৰিজাৰ্ভ হ'বই যিহেতু মই উঠিবই নাপাম যিহেতু মোৰ কমিটমেণ্টটো কমি যায় কিন্তু এতিয়া যিহেতু লটাৰী হ'ব কোনটো উমেন হ'ব কোনটো অপেন হ'ব এই কথাটো যেতিয়া কোনো গম নাপাব লটাৰীত যেতিয়া হ'ব সবেই অহাবাৰ মই আকৌ কণ্টেষ্ট কৰিম অহাবাৰ ৰাইজৰ ওচৰত আকৌ যাব লাগিব বুলি কমিটমেণ্টটো এটা ডেডিকেশ্যনটো বেছিকৈ আগবাঢ়ি যাব মই ভাবোঁ যে এইটো খুব ভাল কথা এইবোৰ তো এই বিষয়বোৰ মই ভাবোঁ যে যিখিনি আহিছে এই কথাবোৰত মই ভাবোঁ যে আপত্তি কৰাত আৰু এইটো দেৰি কৰাত আৰু মই ভাবোঁ যে যিমান দেৰি কৰিম ইমান আমাৰ জনগণক মহাত্মা গান্ধী আমাৰ জাতিৰ পিতাই যিটো সপোন দেখিছিলে গভৰ্নেন্সৰ এটা পাৰ্ট হিচাপে ৰাষ্ট্ৰ গঠনৰ পাৰ্ট হিচাপে আমি এখেতসকলক জড়িত কৰাৰ গোটেই বিষয়টোৰ পৰা আঁতৰাই ৰখা হ'ব এইটো এটা গণতান্ত্ৰিকভাৱে এইটো অন্যায় কৰা হ'ব সাধাৰণ জনগণক মই ভাবোঁ যে এইকাৰণে এই সদনতেই এইটো পাছ কৰি আমি আগুৱাই গৈ অতি সোনকালে আমাৰ সমষ্টিবোৰ যিটো ফৰ্মুলাত দিছে ডিলিমিটেশ্যনবোৰ পঞ্চায়ত সমষ্টিবোৰ ডিলিমিটেশ্যন কৰি ব্লক ৰিঅৰ্গেনাইজেশ্যন কৰি জিলা পৰিষদ ৰিঅৰ্গেনাইজ কৰি পঞ্চায়ত ৰিঅৰ্গেনাইজ কৰি অতি সোনকালে ইলেকশ্যনৰ ফালে যাব পৰাকৈ মই ভাবোঁ যে এই বিষয়টোত আমি একচেপ্ট কৰি ল'ব লাগে আৰু ইয়াত আৰু এটা ইম্পৰ্টেণ্ট বিষয় আহিছে যে আগতে বয়সৰ কথা আছিলে এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা আছিলে এইবাৰ তাৰমানে আপোনাৰ প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 এই বিষয়টো টানি আনিছে বাল্য বিবাহ যিসকলে সেই আইন বিৰোধী কাম কৰি থৈছে এখেতসকলে উঠিব নোৱাৰা এটা বিষয় আনি থৈছে মই ভাবোঁ যে এইটো সুন্দৰ বিষয় আৰু গভৰ্ণমেণ্টে যিটো বাল্য বিবাহ কৰা ব্যক্তিসকলৰ এগেইনষ্টত আইন বিৰোধী ব্যক্তিসকলৰ এগেইনষ্টত যিটো অভিযান চলালে মই ভাবোঁ যে এটা গাঁওবোৰত এতিয়া এটা সুস্থ পৰিৱেশ আহিছে এটা সঁচা অৰ্থত এটা সমাজ পৰিৱৰ্তনৰ ফালে আগবাঢ়িছে এনে চিটুৱেশ্যনত এইটো এক্টত ইনকৰ্পৰেট কৰাটো মই ভাবোঁ যে আমি ইয়াৰ কাৰণে চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিব লাগে মন্ত্ৰী ডাঙৰীয়াকে ধন্যবাদ জ্ঞাপন কৰিব লাগে এই বস্তুটো ইয়াত ইনকৰ্পৰেট কৰাৰ কাৰণে আৰু শেষত মই ভাবোঁ এইখিনি বিষয় দেৰি কৰিব পৰা বিষয় নহয় এইকাৰণে আমাৰ বিৰোধী সদস্যসকলে সন্মানীয় সদস্যসকলে এইটো আৰু অলপ অধ্যয়নৰ দৰকাৰ আৰু পিছুৱাই নিব লাগে পাছত কৰিব লাগে বুলি কৈ থাকিলে মই ভাবোঁ যে এতিয়া ইলেকশ্যনটো দিওঁ সকলোৱে জানে আৰু এইকাৰণে ইলেকশ্যনটো এটা গণতান্ত্ৰিক অধিকাৰ আৰু এটা কথা ইয়াত এইবাৰ ভোটিং মেচিন ব্যৱহাৰ কৰাৰ কথা কৈছে এইকাৰণে এটা সংস্কাৰ অনাৰ কথা যিটো মন্ত্ৰী ডাঙৰীয়া বিভাগৰ পৰা আৰু আমাৰ চৰকাৰৰ পৰা অনা হৈছে মই ভাবোঁ যে এইখিনি সংস্কাৰে গণতান্ত্ৰিক ব্যৱস্থাটোক গাঁও পৰ্যায়ত আৰু মজবুত কৰিব বুলি মোৰ ফালৰ পৰা মোৰ আশ্বাস প্ৰকাশ কৰি এইটো সোনকালে পাছ হ'ব লাগে বুলি মোৰ ফালৰ পৰা আহ্বান জনাই মোৰ বক্তব্য সামৰিছোঁ চিলেক্ট কমিটিত দিলে ভাল হ'ব না এতিয়া এইটো চিলেক্ট কমিটিত দি দেৰি কৰিলে জনগণৰ অধিকাৰৰ পৰা আমি বঞ্চিত কৰা হ'ব সাধাৰণ জনগণক এতিয়া মাননীয় সদস্য ৰকিবুল হুছেইন আপোনাৰ আছে 10 মিনিট মাননীয় সভাপতি মহোদয় আজি দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023 যি আলোচনা হৈছে আজিৰ গোটেই ছিষ্টেমটো আলোচনাৰ সভাপতি ডাঙৰীয়া অধ্যক্ষ মহোদয় সলনি বিজনেছ এডভাইজৰী কমিটিত কৈছে যে দফা আলোচনা কৰাতকৈ সামগ্ৰিকভাৱে বিলখনৰ ওপৰত কওক বিভাগটোৰ ওপৰত কওক আৰু তাৰপিছত দফাই কৰাত আমাৰ সুবিধা হ'ব আৰু সেই আধাৰতে আজি প্ৰথমবাৰ সেই ধৰণে আলোচনা হৈছে
মই আলোচনাত অংশগ্ৰহণ কৰি নিৰ্ধাৰিত সময়ৰ ভিতৰত দুআষাৰ কথা ক'ব বিচাৰিছোঁ। সভাপতি মহোদয়, কালৰে কাল বিপৰীত কাল হৈ নাই চেলেকে বাঘৰ গাল। পঞ্চায়তৰ বিষয়ে আমি আলোচনা কৰি আইন কৰিম। আমি MLA সকলে আইন কৰাৰ আমাৰ ক্ষমতা আছে, কিন্তু মোৰ MLA চহী কৰিব নোৱাৰিলেও হ'ব। মই কলম মই MLA হ'ব পাৰিম, মই মন্ত্ৰী হ'ব পাৰিম, মই কোনো চহী কৰিব নাজানিলেও হ'ব। MP হ'ব পাৰিম, মই চহী কৰিব নাজানিলেও হ'ল, মই MP। কিন্তু মোৰ গাঁৱৰ পঞ্চায়তৰ সেই মানুহখিনি ৱাৰ্ড মেম্বাৰটো শিক্ষিত হ'ব লাগিব। ভাল হৈছে কথাখিনি। মই ওলোটাকে কৈছোঁ যে আমি আইন কৰি আছোঁ, যিসকলৰ শিক্ষা লাগে আৰু যিসকলে কৰি আছে তেওঁলোকৰ কোনো শিক্ষাৰ প্ৰয়োজন নাই। এই কথাটো কাকো দোষাৰোপ কৰা নাই, সেইকাৰণে কৈছোঁ যে হৈ নাই চেলেকে বাঘৰ গাল। আমি কৰি আছোঁ। মই পঢ়িবই নাজানো। দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023 মই পঢ়িব নাজানিলেও হ'ল। মই MLA হ'ব পাৰিম, মই মন্ত্ৰী হ'ব পাৰিম। গতিকে এইটোৰ এটা পিছত এটা আমূল পৰিৱৰ্তন হ'ব যে MLA MP সকলৰো মিনিমাম কোৱালিফিকেশ্যনৰ এটা প্ৰয়োজন আছে। সেই কথাটো যেতিয়া আমাৰ শিক্ষাগত অৰ্হতাৰ কথাটো পঞ্চায়তত আহিছিল, আমি সেই কথাখিনি তেতিয়াও আপোনাৰ উপস্থাপন কৰিছোঁ। এতিয়া সভাপতি মহোদয়, যে আমি এতিয়া পঞ্চায়তৰ আইন সংশোধন কৰিম, এইটো আমাৰ মাননীয় শাসক পক্ষৰ সদস্যসকলে কৈছে, আমাৰ অপজিশ্যনৰ কৈছে যে স্বাধীনতাৰ পিছতে মহামানৱ মহাত্মা গান্ধী বাপুজীয়ে কৈছিল যে গাঁৱত আত্মা থাকে, গাঁৱত ভাৰতবৰ্ষৰ আত্মা থাকে। গতিকে গাঁৱৰ মানুহক ক্ষমতা দিব লাগিব। আমি এতিয়া পঞ্চায়তত বিভিন্ন প্ৰকাৰে আমি স্বাধীনতাৰ পিছৰ পৰা আমি প্ৰতিনিধি কৰিছোঁ। বিশেষকৈ প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই এই পঞ্চায়তটোক এক আমূল পৰিৱৰ্তন কৰিছে। সংশোধনীৰ মাজেৰে মহিলাসকলক যাতে পঞ্চায়ত পৰ্যায়লৈ যাতে কাম কাজে তেওঁলোকক অংশীদাৰ কৰিব পাৰে, তাৰ কাৰণে 33% মহিলাক ৰিজাৰ্ভেশ্যন কৰিছে। আমাৰ বহুত পুৰুষে আপত্তি কৰিছে যে গাঁৱৰ মানুহবিলাকে এনেধৰণৰ উন্নয়ন কামত জড়িত হ'ব পাৰিব নোৱাৰে। কিন্তু দেখা গ'ল যে বহুত মহিলা বহুত পুৰুষতকৈ এই ক্ষেত্ৰত ঘৰখন যেনেকৈ চলায় পঞ্চায়তটো তেনেকৈ ভাল চলোৱা বহুত উদাহৰণ আছে। পৰৱৰ্তী সময়ত তৰুণ গগৈ ডাঙৰীয়া চৰকাৰখনে 50% কৰিলে আপোনাৰ মহিলাসকলৰ ৰিজাৰ্ভেশ্যন। হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ নেতৃত্বৰ চৰকাৰখনে অসমত 1994ত পঞ্চায়তী ৰাজৰ আইন আকৌ নতুনকৈ আপোনাৰ প্ৰৱৰ্তন কৰি সংশোধন কৰি এক ব্যাপক সংস্কাৰ কৰিছে। মই এইটো আলোচনা কৰা নাই যে আজি সংশোধন হ'ব নালাগে, সেইটো এটা বেলেগ বিতৰ্ক বিষয়। মই ক'ব খুজিছোঁ যে সামগ্ৰিকভাৱে আজি আমি পঞ্চায়তক ক্ষমতা দিছোঁ নে নাই। এটা সময়ত আমাৰ যেতিয়া চৰকাৰ আছিল তেতিয়া 29টা বিভাগ আমি পঞ্চায়তলৈ হস্তান্তৰ কৰিব লাগে বুলি এক্টিভিটি মেপ কৰিছিলোঁ। মই আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক অনুৰোধ কৰিম যে আমি 3 খলপীয়া আমাৰ কেন্দ্ৰত চৰকাৰ, ৰাজ্যত চৰকাৰ আৰু পঞ্চায়তী ৰাজ, পঞ্চায়তৰ আগত 3 খলপীয়া। গতিকে আমি সেই পঞ্চায়তক আমি ক্ষমতা দিবলৈ হ'লে 29টা বিভাগ আমি উন্নয়ন তাত দিব লাগিব। বহু ক্ষেত্ৰত কিন্তু আমাৰ MLA সকলে আমি সেইটো নিবিচাৰোঁ। কাৰণ যিটো আচল মহামানৱ মহাত্মা গান্ধীৰ যিটো চিন্তা, সেই চিন্তা যদি গাঁৱত যদি আমি ক্ষমতা দিওঁ তেতিয়া MLA সকলৰ ক্ষমতা বহুত নাইকিয়া হৈ যাব। এক্টিভিটি মেপ আমাৰ যিটো কৰা হৈছিল তাত এনেকুৱা পৰ্যন্ত আছিল যে সমষ্টিত, পঞ্চায়তত, জিলা পৰিষদত, আঞ্চলিক পঞ্চায়তত সেই অঞ্চলৰ এডুকেশ্যনেল ইনষ্টিটিউটৰ পৰা আৰম্ভ কৰি বিভিন্ন গেজেটেড অফিচাৰলৈকে যিবিলাক ট্ৰেন্সফাৰ হ'ব সকলো পঞ্চায়তে কৰিব। সকলো পঞ্চায়তৰ দ্বাৰা তাৰ উন্নয়নমূলক আঁচনিবিলাক হ'ব। এপইণ্টমেণ্ট পৰ্যন্ত জিলা পৰিষদ, আঞ্চলিক পঞ্চায়ত, পঞ্চায়তত ভাগ কৰা আছে। আমি কেতিয়াবা ভাবোঁ যে এই ধৰণৰ যদি 29টা বিভাগ আমি যদি হস্তান্তৰ কৰি দিওঁ তেতিয়াহ'লে আমাৰ ক্ষমতাটো কমি যাব। আৰু সেইকাৰণে সভাপতি মহোদয় বহু ক্ষেত্ৰত 29টা বিভাগ আমি
ক্ষমতা হস্তান্তৰ কৰাত আমি কৃপণালী কৰোঁ। ইফালে আমাৰ শিক্ষাৰ অৰ্হতাই নাই, আকৌ পঞ্চায়তক আমি বিভিন্ন ধৰণেৰে তেওঁলোকক হেঁচা দিওঁ। এতিয়া কথা হ'ল অধ্যক্ষ মহোদয়, সভাপতি মহোদয় আইন সংশোধন আনিছে, সময়ে সময়ে আইন সংশোধন কৰি থাকিব লাগিব, সেইটোত আমি আপত্তি মই ব্যক্তিগতভাৱে নকৰোঁ। কিন্তু এইখিনি কৰাত এটা জাষ্টিফিকেশ্যন লাগিব সভাপতি মহোদয়। পঞ্চায়ত, জিলা পৰিষদ, আঞ্চলিক পঞ্চায়ত আৰু পঞ্চায়ত, জিলা পৰিষদত আমি চিম্বলত খেলিম, পাৰ্টিত খেলিম, আঞ্চলিক পঞ্চায়তত আমি পাৰ্টিত খেলিম, কিন্তু পঞ্চায়তত আমি পাৰ্টিত নেখেলিম। বহুতে কয় যে এই কথা কিয় হৈছে, আচলতে আমি বিৰোধীহে ক'ব লাগিছিল যে আমি আজি একো দিব নোৱাৰোঁ মানুহক, চিম্বলত খেলিব নালাগে। এই চৰকাৰৰ ফালৰ পৰা পঞ্চায়তত চিম্বল নেখেলাৰ কথাটো কেলৈ আহিছে? এইকাৰণে আহিছে নেকি বাৰু যে মূল্য বৃদ্ধিয়ে যে মানুহক যে জুৰুলা কৰিছে সেই পঞ্চায়তত ৰিফ্লেক্ট হ'ব? এইকাৰণে আহিছে নেকি যে বিভিন্ন ধৰণৰ যে কৰ কাটল লগাইছে সেই কথাখিনি পঞ্চায়ত ৰিফ্লেক্ট হ'ব? এইকাৰণে আহিছে নেকি যে ডিলিমিটেশ্যনত যে বিভিন্ন জাতি জনগোষ্ঠীক যে একাষৰীয়া কৰিলে সেই কথাখিনি পঞ্চায়তত ৰিফ্লেকশ্যন হ'ব? সেইকাৰণে সেই ৱাৰ্ড মেম্বাৰৰ ইলেকশ্যনটো ৰাজনীতিৰ ঊৰ্ধত থাকি যিটো যুক্তি কৈছে যে আমি পলিটিকেল পাৰ্টিৰ এফিলিয়েশ্যনেৰে খেলিব নালাগে, কিন্তু আকৌ আঞ্চলিক পঞ্চায়ত আৰু পঞ্চায়তত জিলা পৰিষদত আমি চিম্বলত খেলিব লাগে। এই স্ববিৰোধী যিখিনি কথা বতৰা, সেইখিনি কথা আমি অলপ চিন্তা কৰিবলৈ আমি অনুৰোধ কৰিছোঁ। কাৰণ এই কথাবিলাক যদি আপোনাৰ থাকি যায়, আকৌ আপোনাৰ সংশোধনীৰ প্ৰয়োজন হ'ব। আৰু আজি কৈছোঁ যে ততাতৈয়াকৈ ইলেকশ্যন কৰিব লাগে, ইলেকশ্যন কৰিব লাগে। সভাপতি ডাঙৰীয়া, আমাৰ ডিউ কেতিয়া? এই যদি ডিলিমিটেশ্যনৰ গোটেই প্ৰক্ৰিয়াটো এতিয়া আৰম্ভ কৰে, সময়মতে ইলেকশ্যনটো কৰিব পাৰিবনে নোৱাৰে? মানে চৰকাৰে MP ইলেকশ্যনৰ পাছত যাতে পঞ্চায়ত নিৰ্বাচন হয়, সেইকাৰণে আজি এই বিধানসভাৰ যোগেদি এখন পাছ কৰি পিছততো কৈ দিব যে বিৰোধীয়ে এতিয়া পাছ কৰিছে, বিৰোধীয়েতো এইটোত অংশীদাৰ। আমি সেইকাৰণে খোলাকৈ জানিব বিচাৰিছোঁ চৰকাৰৰ পৰা যে আজি আপোনালোকৰ এই ফাইলখন পাছ হোৱাৰ পাছত ডিলিমিটেশ্যনৰ গোটেই কথাখিনি আপোনালোকে কৰি মেলি সময়মতে পঞ্চায়ত নিৰ্বাচনটো কৰিব পাৰিবনে নোৱাৰে? অন্তত MP ইলেকশ্যনৰ আগত পঞ্চায়ত নিৰ্বাচনটো হ'ব নে নহয়? এইটো নেকি যে আজি চৰকাৰে নিজৰ চিম্বল লৈ পঞ্চায়ত ৱাৰ্ড মেম্বাৰত আজি ইলেকশ্যন খেলিবৰ কাৰণে অলপ সংকোচ বোধ কৰিছে? কাৰণ বিভিন্ন ধৰণৰ মূল্য বৃদ্ধি, বিভিন্ন ধৰণৰ চৰকাৰৰ কৰ কাটল, বিভিন্ন ধৰণৰ আপোনাৰ চৰকাৰৰ দুখীয়া মানুহৰ প্ৰতি যিটো আপোনাৰ অন্যায়, সেই কথাখিনি এই পঞ্চায়ত নিৰ্বাচনত ৰিফ্লেকশ্যন হ'ব। গতিকে সভাপতি মহোদয়, সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু মই জানিবলগীয়া কথাটো হ'ল যে সময়মতে আপোনাৰ নিৰ্বাচনটো হ'বনে নহয়। আৰু যদি চিম্বলত নহয় ৱাৰ্ড মেম্বাৰটো, তেতিয়াহ'লে আঞ্চলিক পঞ্চায়তটো কিয় চিম্বলত হ'ব? আৰু যদি আঞ্চলিক পঞ্চায়তটো চিম্বলত হয়, তেতিয়া জিলা পৰিষদটো চিম্বলত হয়, তেতিয়াহ'লে পঞ্চায়তৰ আঞ্চলিক পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰসকল কি কাৰণে আপোনাৰ চিম্বলত নহ'ব? এই কথাখিনি মই বিশেষকৈ জানিবলৈ বিচাৰিছোঁ। আৰু আপোনাৰ যিটো কথা কৈছে মই ৰিপিট কৰিব বিচৰা নাই। মই যেতিয়া পঞ্চায়ত মন্ত্ৰী আছিলোঁ তেতিয়াও বহুত আলোচনা কৰিছিলোঁ, এক্সপাৰ্টক মাতিছিলোঁ। তেতিয়া ক'লে যে 10জন মেম্বাৰে যদি আকৌ 10জনৰ মাজত ভাগ হয়, যদি সমান সমান হয় 5জন, তেতিয়াহ'লে অসুবিধা হ'ব। তেতিয়া ব্যাপক এটা ডিলিমিটেশ্যনৰ প্ৰয়োজন আছে বুলি কৈছিল ৰঞ্জিত দাস ডাঙৰীয়া। ইয়াৰ আগৰবাৰ যেতিয়া আপোনাৰ মন্ত্ৰী আছিল, গাঁৱে ভূঞে কিন্তু তেনেকুৱা ডিলিমিটেশ্যন এটাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিল। আৰু এইখিনি বোধহয় এইখিনি হৈ আছে। গতিকে 11টা, 13টা, 15টা সেই কথাবিলাক যদি হয়, তেতিয়াহ'লে তাত গাঁৱত এই আপোনাৰ সমান হ'লে যিটো আপোনাৰ বেমাৰবিলাক নাইকিয়া কৰিব বিচাৰিছে, সেই বেমাৰটো থাকি যাব। আৰু যদি বেজোৰ কৰে, তেতিয়াহ'লে বেমাৰটো আপোনাৰ নাইকিয়া হ'ব। গতিকে মই 10 মিনিট আপোনাৰ পাৰ হৈছে। গতিকে মই আৰু বিশেষ ক'ব খোজা নাই। এইখিনিকে কৈ মই অনুৰোধ ৰাখিব বিচাৰিছোঁ
যে আইন আমি কৰা সকলেও ক'ৰবাত যদি পাৰে অলপ এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো আমাৰো লাগে এমপিৰো লাগে ক'ত ক'লে হয় মই ঠিক ধৰিব পৰা নাই আমি নাজানি আমি কলম মই এটা আইন প্ৰণয়ন কৰিছোঁ সেই গাঁৱৰ মোৰ নেতাসকলক গতিকে এই কথাখিনি পুনৰবাৰ মই আজি আপোনাৰ যোগেদি চৰকাৰক দৃষ্টিগোচৰ কৰি মোৰ বক্তব্য ইমানতে শেষ কৰিছোঁ ধন্যবাদ এতিয়া মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ আপোনাৰ 2 মিনিট সদায় মাননীয় স্পীকাৰ চেয়াৰ এতিয়া পঞ্চায়তৰ যিখন এমেণ্ডমেণ্ট আনিছে সেইটো আগতে আনিব লগা বিষয় আছিল পঞ্চায়তত যথেষ্ট পৰিমাণে কৰিব লগা কাম আছে অসুবিধা হৈ আছিল এমেণ্ডমেণ্ট লাগে আজি আনিছে আদৰণি জনাইছোঁ কিন্তু কিছু কথাত মোৰ আপত্তিও আছে আমাৰ দেশখন হৈছে মাল্টি পাৰ্টি ডেমক্ৰেচিৰ দেশ এই মাল্টি পাৰ্টি ডেমক্ৰেচিৰ দেশখনত এতিয়া পঞ্চায়তত আমি আঞ্চলিক পঞ্চায়তত চিম্বল থাকিব জিলা পৰিষদত চিম্বল থাকিব কিন্তু পঞ্চায়তৰ একেবাৰে গ্ৰাছ ৰুটত সদস্যসকলৰ ক্ষেত্ৰত কোনো চিম্বল নোহোৱাকৈ ইলেকশ্যন খেলিব এইটোৰ মই স্বাভাৱিকতে বিৰোধী কাৰণ চিম্বলটো লাগে আৰু চিম্বল লৈ পেলাই একেলগে একেবাৰে জিলা পৰিষদলৈকে চিম্বল সহ যাতে নিৰ্বাচন খেলা হয় এইটো ঠিক কৰিব লাগে এতিয়া ডেনচিটি অফ পপুলেশ্যনৰ থিয়ৰিটো এটা এনেধৰণে কৰাৰ ফলত আমি এছেম্বলিত যিটো দেখিছোঁ যিবিলাক অসুবিধা হৈছে পঞ্চায়তত যাতে সেইটো অসুবিধা নহয় তাৰ কাৰণে এটা যদি ধৰি দিয়া হয় নিৰ্দিষ্টভাৱে যে ৮,০০০ৰ পৰা ১২,০০০ৰ ভিতৰত পঞ্চায়ত হ'ব এইটো তাৰ ফলত কিছু পঞ্চায়তৰ সংখ্যা যদি বৃদ্ধি হৈ যায় সেই সম্পৰ্কতো এটা সিদ্ধান্ত নিশ্চিতভাৱে চৰকাৰ আহিব পাৰে এইটো কৰিব পাৰে কিন্তু মোৰ কথাটো হৈছে ফাণ্ড এল'কেশ্যনত যিবিলাক অসুবিধা আছে সেইবিলাক নিৰ্দিষ্ট কৰিব লাগে পঞ্চায়তত ফাণ্ডটো অলপ বেছি যাব আঞ্চলিক পঞ্চায়তত ফাণ্ডটো একেবাৰে নাথাকিব জিলা পঞ্চায়তত ফাণ্ডটো কম হ'ব এজন জিলা পৰিষদৰ সদস্য তেওঁ কেইবাটাও পঞ্চায়তক ৰিপ্ৰেজেণ্ট কৰি 4টামান পঞ্চায়তক ৰিপ্ৰেজেণ্ট কৰি জিলা পৰিষদ হয় কিন্তু তেওঁ জিলা পৰিষদত ফাণ্ডটো যথেষ্ট কম থাকে এতিয়া আমি পঞ্চায়তক খুব ক্ষমতাশালী কৰিব বিচাৰিছোঁ যদি ফাণ্ড এল'কেশ্যনটো বঢ়াব লাগিব আৰু ফাণ্ড এল'কেশ্যন বঢ়াব লাগিলে 20% দিব আঞ্চলিকত 20% দিব জিলা পৰিষদত 60% দিব পঞ্চায়তত ইয়াৰ ফলত এটা বৈষম্য হৈছে আৰু যথেষ্ট পৰিমাণে ফাংচনিঙত অসুবিধা হৈছে এতিয়া পাৱাৰ এণ্ড ফাংচনিঙৰ সম্পৰ্কত আমি যিটো ৰকিবুল হুছেইন ডাঙৰীয়াই কৈছে যে 29টা বিভাগ তেওঁলোকক দিয়াৰ কথা আছিল এইটোতো নহ'ল এই এমেণ্ডমেণ্টটো আহিব লাগে কি পাৱাৰ পঞ্চায়তত থাকিব কিন্তু আমি যেতিয়া এক্সপেৰিয়েঞ্চ হৈছে আমাৰ যে পঞ্চায়তে সিদ্ধান্তই ল'ব নোৱাৰে প্ৰতি বছৰ বদলি থাকে এবাৰ কৈছে যে এইবাৰ চেণ্ট গেভেলৰ ৰাস্তা হ'ব এইবাৰ কৈছে নোৱাৰে ব্লক হ'ব পইচা দিব 4 লাখ এই 4 লাখত ব্লকৰ ৰাস্তা বান্ধিব গ'লে সেই 100 ফুট নোৱাৰে এই ধৰণৰ যিবিলাক অসুবিধা হৈছে তাৰ অধিকাৰটো কাৰ হাতত থাকিব ওপৰত বিষয়াক এটা বহি থাকিব সদস্য আপোনাৰ 2 মিনিট পাৰ হৈ গৈছে কমিশনৰে নিৰ্দেশ দিব বাৰে বাৰে বদলাই থাকিব আৰু পঞ্চায়তৰ হাতত একো ঢাল নাই তৰোৱাল নাই নিধিৰাম শ্ৰদ্ধা আৰু সদায় এইটো টাইট এইটো আনটাইট এইটো টাইট ইয়াত অমুক কৰিব পাৰিব তাক তমুক কৰিব পাৰে পাৱাৰটো পঞ্চায়তক 29টা বিভাগ দিয়াৰ ব্যৱস্থাটো কৰক পাৱাৰটো তেওঁলোকক দিয়ক কোনখন গাঁৱত কি ধৰণৰ ৰাস্তা বান্ধিব চেণ্টগেভেল বান্ধিব নে ব্লক বান্ধিব নে ব্লেক টপিং কৰিব তেওঁলোকে দে উইল টেক ডিচিশ্যন ওপৰৰ বিষয়ে কৈ দিব আৰু বিষয়ে কৈ দি পেলাই এটা নিধিৰাম শ্ৰদ্ধাৰত পঞ্চায়তক লৈ গৈছে পাৱাৰটো দিয়াৰ ব্যৱস্থাটো কৰক আৰু ফাণ্ড এল'কেশ্যন বঢ়াওক আমাৰ বাজেটত এটা নিৰ্দিষ্ট পৰিমাণৰ ফাণ্ড আজি পঞ্চায়তত দিয়া দৰকাৰ আমি য'তে দেখিছোঁ য'ত পঞ্চায়ত ছাকচেছ হৈছে তাত বাজেটত 30%লৈকে পঞ্চায়তৰ মাজতে খৰচ কৰাৰ ব্যৱস্থা কৰিছে আমাৰ সেই ক্ষেত্ৰত কি প্ৰণালী আমি মাতব্বৰীটো কৰি আছোঁ ওপৰৰ পৰা আৰু পঞ্চায়তক লৈ পেলাই বিভিন্ন কথা বতৰা কৈছোঁ এইটো কথা বতৰা কৈ থাকিলে কোনোপধ্যে ইয়াৰ সমাধান নহ'ব পঞ্চায়তত ফাণ্ড দিয়াৰ ব্যৱস্থা কৰক আৰু তাৰ কাৰণে নিৰ্দিষ্ট কি ক্ষমতা থাকিব এমেণ্ডমেণ্ট যুক্ত কৰক আৰু এই যিটো এমেণ্ডমেণ্ট বিল আনিছে এই এমেণ্ডমেণ্ট বিলতে কিমানখিনি ফাণ্ডৰ ব্যৱস্থা কৰিব আৰু কি পাৱাৰ পঞ্চায়তত থাকিব কাৰ কি পাৱাৰ থাকিব পঞ্চায়তৰ কিমান আঞ্চলিক পঞ্চায়তৰ কিমান জিলা পৰিষদৰ কিমান এইটো নিৰ্দিষ্ট কৰি যাতে এমেণ্ডমেণ্ট আনে থেংক ইউ এইখিনি কথা মই ক'লোঁ নহ'লে কিন্তু পঞ্চায়তৰ যিটো দুৰৱস্থা হৈছে এতিয়া সেই দুৰৱস্থা আঁতৰ নহ'ব এতিয়া মই আকৌ কৈছোঁ ঢাল নাই তৰোৱাল নাই নিধিৰাম শ্ৰদ্ধাৰ পঞ্চায়ত পৰিণত হৈছে আৰু বাকী ন' কনফিডেন্সৰ ক্ষেত্ৰত মোৰ কংক্ৰিট প্ৰস্তাৱটো হৈছে 2.5 বছৰ কৰিব নালাগে প্ৰতি বছৰতে এটা বছৰত এবাৰ ন' কনফিডেন্স আনাৰ ব্যৱস্থাটো কৰিব লাগে নহ'লে কিন্তু আৰ্বিট্ৰেৰী হ'ব একেবাৰে মানে যা খুচি তা কৰাৰ এটা সুযোগ আছে সেইটো যাতে এবছৰ কৰে মই এই দাবীটো এটা মাননীয় সদস্য আশৰাফুল হুছেইন স্যার এটা কথা আপনার সময় 6 মিনিট স্যার পয়েন্ট অফ অর্ডার স্যার এটা কথা ক'ব লাগিছিল
মোৰ 4-5টা এনে এমেণ্ডমেণ্ট আছে এইখন এমেণ্ডমেণ্ট মই নকৰোঁ মই একেলগে 5-7 মিনিট কৈ দিম বাৰু মাননীয় সভাপতি মহোদয় তো এই বিলখনত আমি দুয়োপক্ষৰ সদস্যৰ বক্তব্য শুনিলোঁ কেইটামান কথা কেৱল যিসমূহ কথা বাদ পেলাই থৈ গৈছে বা কথাটি যুক্তিত আমাক প্ৰত্যান নিয়াব পৰা নাই সেইখিনি কথাকে আমি উল্লেখ কৰিম তাৰ ভিতৰত এটা দিশ এইটো যে ডিচি চিঅ আৰু ইঅ ইলেকশ্যন অফিচাৰ যিটো 3 নম্বৰ এমেণ্ডমেণ্টত আছে তাৰ লগত MLA MP সকলক এই কাৰণেই লোৱাটো প্ৰয়োজন যে তেওঁলোকে সেই অঞ্চলৰ মানুহৰ ডেমোগ্ৰাফি জিঅ'গ্ৰাফি গোটেইখিনি ৰাস্তা ঘাটৰ কানেক্টিভিটি আটাইখিনি জানে আৰু ৰাইজক তেওঁলোকে প্ৰতিনিধিত্ব কৰিব পাৰিব এই কথাটো কাৰণেই তেওঁলোকক কমিটিত সাঙুৰি লোৱা প্ৰয়োজন একেটা সময়তে যি ডিলিমিটেশ্যন পঞ্চায়তত কৰা হ'ব তাৰ কাৰণে ক্লেইম আৰু অবজেকশ্যনৰ সুযোগ ৰাখিব লাগে পৰৱৰ্তী সময়তে জিলা পৰ্যায়ৰ কমিটিসমূহে তাক ডিছপ'জ কৰিব পাৰিব তাৰপিছত মতে 19 নম্বৰ পইণ্টত দেখা গৈছে যে প্ৰাইভেট মাৰ্কেটত তেওঁলোকে চান্দা সংগ্ৰহ কৰিবলৈ যাব নে টেক্স সংগ্ৰহ কৰিবলৈ যাব এইটো আঁতৰাই দিব লাগে বৰঞ্চ পঞ্চায়তৰ পৰা টেক্স কালেক্টৰৰ পোষ্টটো আঁতৰাই দিব লাগে এওঁলোকৰ কোনো কাম নাই আপুনি গোটেই অসমত মই দেখিছোঁ কেইবা 100 কোটি টকা আমি দৰমহা দি টেক্স কালেক্টৰ ৰাখি তেওঁলোকে লাখৰ ঘৰতো তেওঁলোকে টেক্স কালেকশ্যন কৰিব নোৱাৰে গতিকে এইবিলাক অভাৱতে পইচা নষ্ট সেইকাৰণে এইটো আঁতৰাই দিব লাগে লাহে লাহে পোষ্টটো বিলুপ্ত কৰিব লাগে মহোদয় ইয়াতে দেখা গৈছে যে পপুলেশ্যনৰ ক্ষেত্ৰত কোৱা হৈছে এ কেটাগৰী ডিষ্ট্ৰিক্ট বি কেটাগৰী আৰু চি কেটাগৰী ডিষ্ট্ৰিক্ট এই ডিষ্ট্ৰিক্টসমূহ সম্ভৱতঃ চৰকাৰে তাৰ পিছত নটিফাই কৰিব এতিয়া কওক যে পপুলেশ্যন নে ভোটাৰ ক্লিয়াৰ কৰিব লাগে আইনত পপুলেশ্যন নে ভোটাৰ যদি পপুলেশ্যন হয় কোন চনৰ পপুলেশ্যন হয় নে আৰু কোনবিলাক জিলাত এ কৰিব বি কৰিব চি কৰিব তাৰো স্পষ্ট নিৰ্দেশনা আইনত দি দিব লাগে পৰৱৰ্তী সময়ত চৰকাৰ বদলিব মানুহ বদলিব আইনত তেওঁলোকে নিজৰ ইচ্ছামতে কৰি থাকিব সেইটো নহ'ব আজি আমাৰ সময়ত যিহেতু আইন পাছ হ'ব আমি ক্লিয়াৰলি আশ্বস্ত হ'ব লাগে যে এইটো কিমান পপুলেশ্যনৰ ভিতৰত কি কৰিব আৰু ভোটাৰ কৰিবনে হেৰি কৰিব আমাৰ মোৰ মতামত বা আমাৰ পাৰ্টিৰ মতামত যে এইটো ভোটাৰ অনুযায়ী কৰিব লাগে আৰু আগতে 6000ৰ পৰা 8000 আছিল এতিয়া 8000ৰ পৰা 12000ৰ ভিতৰত কৰক এতিয়া কিছুমান পঞ্চায়ত আমি দেখা পাইছোঁ যে হয় 5000 6000 ভোটাৰৰ ভিতৰত আছে আকৌ আপুনি এ বি চি কেটাগৰী কৰিবলৈ গৈ হয় 13500তকৈ বেছি কৰিব নোৱাৰে এইটো আছে 13200তকৈ বেছি কৰিব নোৱাৰে কিন্তু কৰবাত নিমিলা অংকৰ নিচিনা এটা পৰিৱেশৰ সৃষ্টি হ'ব গতিকে সংখ্যাটো ফিক্সড কৰা হওক মই ভাবোঁ যে এইটো বেছি সুবিধা হ'ব ৱাৰ্ড মেম্বাৰৰ পাৰ্টি নহ'ব এই কথাটো মই কিন্তু আইনত ভালকৈ মই যদি ইংৰাজী বুজি নাপাওঁ নাজানো ইয়াতে লিখিছে যে পাৰ্টি হ'ব AP আৰু আপোনাৰ জিলা পৰিষদৰ কিন্তু ৱাৰ্ড মেম্বাৰৰ নহ'ব বুলি কথা নাই কিন্তু মোক মন্ত্ৰী মহোদয়ে বুজাই ক'ব পিছত যদি প্ৰিন্সিপাল এক্টত আছে মই তাতেও কিন্তু বৰ বিশেষ বিচাৰি পোৱা নাই তেখেতে মোক ছেকশ্যন সহকাৰে ক'লে মোৰ ক্লিয়াৰ হ'ম ৱাৰ্ড মেম্বাৰৰ পাৰ্টি কিয় হ'ব নালাগে নিশ্চিতভাৱে পাৰ্টি হ'ব লাগে এই কাৰণেই যে আমি তৃণমূল পৰ্যায়ৰ ৰাজনৈতিক দলসমূহে তেওঁলোকৰ ৰাজনীতি তৃণমূল পৰ্যায়লৈ লৈ যোৱাৰ কাৰণে দলৰ প্ৰয়োজনতা আছে একেটা সময়তে যেতিয়া জিলা পৰিষদ 4টা জিপিত ইলেকশ্যন খেলিব লাগিব তেওঁলোকে এটা ব্ৰিজ হোৱাৰ প্ৰয়োজনতাও থাকে আৰু কৈছে যে ভাল মানুহবিলাকে আহি নিৰ্বাচনত প্ৰতিনিধিত্ব নাপায় তেওঁলোকৰ কাৰণেতো নিৰ্দলীয় খোলা আছে ইমান বছৰতো নিৰ্দলীয় না কৰা হোৱা নাছিল যিসকলে ৰিটায়াৰমেণ্টৰ পিছত ইলেকশ্যন খেলিব বিচাৰে এনেওতো 60 বছৰৰ ওপৰৰ মানুহে ইলেকশ্যন খেলিবলৈ বাৰু নাহে তেওঁলোকে কিয় বা কোন সূত্ৰত কৈ আছে যে 60 বছৰৰ পিছত ৰিটায়াৰ্ড হৈ তেওঁ আহি পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ হ'বলৈ যাব কোনজন মানুহ দেখিছে যে পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ হ'বলৈ গৈছে কেতিয়াও যোৱা নাই আৰু নাযায় গতিকে মই ভাবোঁ যে এইটো পাৰ্টি হ'ব লাগে আৰু মেম্বাৰ 11জন হ'ব লাগে আৰু মেজৰিটি কি হ'ব এই কথাটো ক্লিয়াৰলি ক'ব লাগে ইয়াতে চিম্পল মেজৰিটিৰ ওপৰত সভাপতি নিৰ্বাচিত কৰা হ'ব এতিয়া কিয় চিম্পল মেজৰিটিৰ কথা কৈছোঁ যদি 3 ভাগৰ 2 ভাগতকৈ অধিক যদি সংখ্যাগৰিষ্ঠতা আপোনালোকে বিচাৰে তেনেহ'লে 10জন মেম্বাৰ থাকিলে 7জন লাগিব 7জন লাগিলে এনেকুৱা হ'ব পাৰে দুটা গ্ৰুপ ওলাই গ'ল কাৰো 7জন নহয় 4জন 3জন হয় আৰু এটা লেন্থি প্ৰচেছ হ'ব তাতকৈ চিম্পল মেজৰিটি দিয়ক আৰু অনাস্থাৰ সময়ত 3 ভাগৰ 2 ভাগতকৈ অধিক মেম্বাৰ থাকক মোৰ কথাটো যদি আপোনালোকে গুৰুত্ব দিয়ে তেনেহ'লে মই ভাবোঁ যে এই কথাটো এটা বাস্তৱসন্মত কথা আৰু আপোনালোকে আইনত যি কথা বিলত যি কথা আনিছে এই কথাটোৰ বাস্তৱতা নাই এই কথাটো জটিল এই কথাটো লেন্থি কৰিব গতিকে আপোনালোকে এইটোক এমেণ্ডমেণ্ট আনিব লাগে তাৰপিছত ৱাৰ্ড মেম্বাৰসকলক আৰু সভাপতি বা হেৰিসকলৰ ৰিমুনাৰেশ্যনটো অত্যন্ত কম এই কথাটোৰ কাৰণে দুৰ্নীতি কৰবাত নহয় কৰবাত হোৱাৰ এটা সুযোগ থাকে তেওঁলোকক চলিবলৈ দিনটো পঞ্চায়তৰ লগত লাগি থাকিব লাগে মানুহৰ লগত লাগি থাকিব লাগে চলা ফিৰাৰ কাৰণে অকণমান পইচা পাতি ভৰোৱাৰো ব্যৱস্থা অনাগত সময়ত কৰা হওক যদিও বা এই আইনত নাই কিন্তু আমাৰ চৰকাৰে আমাৰ বিভাগে ইচ্ছা কৰিলে নিশ্চিতভাৱে সেয়া পাৰিব 33 নম্বৰ সংশোধনীত অনা হৈছে যে চাইল্ড মেৰিজৰ কথা
চাইল্ড মেৰিজৰ আইন 2006 চনৰ কথা অনা হৈছে। ইয়াতে মই যিমান দূৰ বুজো আইনৰ প্ৰথমত যিখিনি কথা আছে যে আইনখন লাগু হোৱাৰ পিছৰ পৰা যদি কোনোবাই চাইল্ড মেৰিজ কৰে নহয় জানো, আৰু যদি সেইটোই হয় তেনেহ'লে আমাৰ ক'বলগীয়া নাই। কিন্তু যদি এনেকুৱা হয় কোনোবাই পূৰ্বতে যদি ক'ৰবাত তেওঁৰ দেউতাকে চাইল্ড মেৰিজ কৰিছিল, মইতো ভাবোঁ যে অসমত আজিৰ পৰা 40 বছৰ 50 বছৰ আগত বহুত দেউতাকে চাইল্ড মেৰিজ কৰি থৈছে, তেতিয়া শিক্ষা দীক্ষাৰ অভাৱ আছিল। তেনেহ'লে আজি তেওঁলোকৰ ল'ৰা ছোৱালী যদি কৰিবলৈ যায় এইটো নহ'ব। মই মানে ভুৱন পেগুনাগৰীয়ে কৈছিল কাৰণে মই কৈছোঁ যে যিসকলে কৰি থৈছে, মই ভাবোঁ যে আইনখন যিদিনাৰ পৰা কাৰ্যকৰিতা হ'ব তাৰ পিছত যদি কোনোবাই চাইল্ড মেৰিজ কৰে তেওঁলোকক সেই আপোনাৰ পঞ্চায়তত প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ দিয়া নহওক। কিন্তু যদি কোনোবাৰ সন্তানে কৰে তাৰ কাৰণে তেওঁৰ দেউতাকে শাস্তিৰ সন্মুখীন হ'ব, এইটো হ'ব নোৱাৰে। এইটো যাতে নকৰে, মই সেইকাৰণে আশা কৰিম যে দেউতাকক আঁতৰাই ৰাখক, তেওঁৰ সন্তানটোক হেৰি কৰক। যিজনে অফেন্স কৰিব তেওঁকহে শাস্তি দিয়াৰ নিয়ম আছে আমাৰ দেশত প্ৰচলিত বিধি ব্যৱস্থাত, কিন্তু তেওঁৰ দেউতাকক শাস্তি দিয়াৰ নিয়মটো আমি নতুনকৈ এইখন আইনত দেখা পাইছোঁ। এটা গুৰুত্বপূৰ্ণ 14 নম্বৰত আছে SC ST কাৰণে ৰিজাৰ্ভেশ্যনৰ কথা। ইয়াতে এটা ঘটনা মই ক'ব লাগিব যে 10%